श्रद्धार बंधुसकल nezine.com आलोचनी तरफर परा आज आम आलोचनार बाबे एटी नतुन विषय आनिछो। ए विषयटो होइसे ज्ञानपीठ बटा विजय साहित्यिक डॉक्टर मामनी रेशम गोस्वामीर साहित्यर ऊपर एटी अवलोकन। ए आलोचनाटी आलोचना करिबर बाबे समल व्यक्ति हिसाबे आमी केबाजनो विशिष्ट लोकक निमंत्रण करि आनिछो। आमार मजत आसे nezine.com आलोचनीर आलोचनी सम्पादक অরিন্দম বৰকটকী, আমার মাজত আছে বিশিষ্ট গল্পকার আর তেজপুর বিশ্ববিদ্যালয়ের সহকারী অধ্যাপক সঞ্জীব পল ডেকা, আমার মাজত আছে ডালিম দাস গুৱাহাটী বিশ্ববিদ্যালয় আইডনের সহকারী অধ্যাপক আর বিশিষ্ট গল্পকার, আমার মাজত আছে এগারী তরুণ সমালোচক অঙ্কুমণি দাস, তেখেত কুমার ভাস্কর বর্মন সংস্কৃত অধ্যয়ন বিশ্ববিদ্যালয়ের সংস্কৃত আর পুরাতন অধ্যয়ন বিশ্ববিদ্যালয়ের সহকারী অধ্যাপক, আর আমার মাজত আছে এজন গবেষক ছাত্র, তেখেত শিলচরের অসম বিশ্ববিদ্যালয়ের তুলনামূলক ভারতীয় সাহিত্যর গবেষক ছাত্র। আমি নিজাইনের মজিয়ালয় সকলকে স্বাগতম জানাইছো, আর আমার দর্শক আর শ্রোতা যিসকলে এই অনুষ্ঠানত ভাগ লৈছে সকলকে মই আদরণি জানাইছো। শ্রদ্ধার বন্ধুসকল, মামনি রেশম গোস্বামীর সাহিত্য যেতিয়া আমি পাঠ করো তেতিয়া আমি এক অদ্ভুত ধরনের পঠনের প্রক্রিয়ার মাঝে যেন আমি গতি করো, কিয়নো তেখেতর সাহিত্য থাকে প্রথমের পরাই একটা ঘূর্ণি। যেতিয়া আমি তেখেতর সেই উপন্যাস বা গল্পবিলাক পাঠ করো প্রথমের পরাই যেন আমি এক প্রচন্ড ঘূর্ণির মাঝে গতি করো। আমার এনে লাগে যেন কোরবাত ধুমুহা গাজনিরে প্রবল বৃষ্টিপাত হয়েছে আর পাহাড়িয়া নদীর পরা চেতনার অনেক স্রোত স্রোতর যান জুড়ি নৈ নিজরা যেন হিলদল ভাঙি নামি আহিছে তেওঁৰ সেই উপন্যাস বা গল্প নামৰ সেই নদী বা সাগরখনত পৰিবলৈ, আৰু সেই অসংখ্য নদ নদী যান জুড়ি নিজরার যি খরস্রোতা গতি তার যি উখৰা মুখৰা বাটেৰে ঘূৰি অহাৰ যি দুখ যন্ত্রণা সেইবিলাকে আমাক এনেদৰে পিষ্ট কৰে যেন আমি আৰু সেই বহু সময়লৈকে আমি সেই আবেশৰ পৰা মুক্তি নাপাওঁ। কিন্তু অবশেষত আমি সেই সমাহিত নদীখনত আমি সাঁতোৰাৰ যি বিমল আনন্দ অনুভৱ কৰোঁ, কিন্তু তেওঁ যেন আমাক এক মুহূৰ্তৰ বাবেও সেই যন্ত্রণাৰ পৰা উপশম পাবলৈ কোনোমতেই সুবিধা নিদিয়ে। আর তেখেতর যি গল্প বা উপন্যাসের যি যি বয়ন প্রক্রিয়া যি বয়ন শিল্প, তাত ইমানবোৰ চেতনার স্রোত একেলগে মিলিত হয়ে থাকে আর ইমান নতুন ধরনের কথাবিলাক কয় যে যেতিয়া আমি তেওঁৰ সাহিত্যত নারীবাদী চেতনাবিলাক দেখো তেতিয়া আমি দেখো যে পূর্বর সকল নেরেটিভ ভঙ্গ করে তেওঁ নারীবাদৰ এটা নতুন নেরেটিভ দিবলৈ চেষ্টা করেছে। সেইদরে তেওঁ যেতিয়া নিম্নবর্গৰ সমাজখন বা নিম্ন অংশৰ মানুহবিলাকৰ কথা কয় তাতেও কিন্তু আমি দেখো যে যিসকল আটাইতকৈ পদ দলিত পিষ্ট নিপীড়িত তেওঁলোককেই কিন্তু তেওঁলোকৰ জীবন তেওঁলোকৰ দুখ দুর্দশা যন্ত্রণাকেই তেওঁ জাতিষ্কাৰ কৰি তোলে। গতিকে এই গোটেই আজি আৰু এই বিভিন্ন ধৰণৰ নেৰেটিভবিলাক আনোতে তেওঁ কিন্তু অৱশেষত নিজকে এগৰাকী মানৱতাবাদী লেখক বুলি আইডেণ্টিফাই কৰিছে। কিন্তু তেওঁ যেতিয়া নিজকে মানৱতাবাদী বুলি কয় তেতিয়া আমি দেখো যে তেওঁৰ শব্দবোৰ সেই যেন কিছুমান তেজ মঙহ আৰু যন্ত্ৰণাৰ নিৰৱচ্ছিন্ন মিছিল, আৰু যি তেওঁৰ মানৱতাবাদী দৰ্শন সেই দৰ্শন যেন এই মিছিলৰ ওপৰেৰে পাৰ হৈ আহি তেখেতৰ জীৱনৰ লগত পিষ্ট হৈ পৰিছে। গতিকে সেই ধৰণৰ কিছুমান আৰু আমি এনেকুৱা লাগে যেন শব্দবোৰেই যেন হাত ভৰি থকা কিছুমান আকৃতিলৈ আমাক মেৰিয়াই ধৰিছে। গতিকে তেওঁ যেতিয়া মানৱতাবাদী বুলি কয় সেই মানৱতাবাদৰো আমি এটা নতুন ৰূপ আমি তেখেতক দেখা পাওঁ যে তেখেত ব্যক্তিগতভাৱেও তেখেতৰ ব্যক্তিত্ব ইমান সবল ব্যক্তিত্বৰ অধিকাৰী এগৰাকী সাহিত্যিক, আৰু তেওঁ যেতিয়া শব্দবোৰ কয় সেই শব্দবোৰেই যেন কিছুমান হাত ভৰি থকা জীৱৰ দৰে হৈ পৰে যেতিয়া আমি পঢ়ো, কিয়নো তেওঁ সাহিত্যৰ মাজেৰে দিবলৈ খোজে কিছুমান দৃশ্যগত উপস্থাপনা, ভিজুৱেল ষ্টৰী টেলাৰ বুলিও আমি ক'ব পাৰো। তেওঁ যেতিয়া প্ৰতীক বা চিত্ৰকল্পবোৰ নিৰ্মাণ কৰে সেই নিৰ্মাণৰ সময়ত তেওঁ আমি সাহিত্যৰ কিছুমান শব্দৰ মাজেৰেই নহয় তেওঁ তাত দৃশ্যগত উপস্থাপনাও তেওঁ দিবলৈ চেষ্টা কৰে আৰু তাক অতি সফলভাৱে তেওঁ ৰূপায়ণ কৰে। গতিকে এই সকলোবোৰ তেওঁৰ সাহিত্যত আমি দেখা পাওঁ। ডক্টৰ মামনি ৰেশম গোস্বামীয়ে বেছিভাগ সাহিত্য সৃষ্টি কৰিছে সমকালীন সময়ৰ পৰা, যে প্ৰতিটো ক্ষেত্ৰলৈ তেওঁ নিজে যায়,
তেও ক্ষেত্রভিত্তিক অধ্যয়ন করে, তার উপরে তেও রিসার্চ করে, যথেষ্ট গবেষণা করে সেই নির্দিষ্ট বিষয়ের উপর, আর তেও অতুলনীয় সাহিত্যলৈ তেও রূপান্তরিত করে। কিন্তু আমি দেখিবলৈ পাওঁ যে খেংফাখরি, মামরে ধরা তরুয়ালৰ দৰে উপন্যাস তেও কিন্তু গোষ্ঠীগত গোষ্ঠীর সামূহিক যে সোঁৱৰণী, যে কালেক্টিভ মেমরি, সেই সামূহিক সোঁৱৰণীৰ পৰাও তেও তেনেকুৱা এখন উপন্যাস রচনা করেছে। আর এখন অনবদ্য উপন্যাস, আন সকল সমকালীন বিষয়বোৰৰ দৰেই তেও কিন্তু সামূহিক সোঁৱৰণীৰ বিষয়ৰ ওপৰতো তেও কিন্তু অনবদ্য উপন্যাস রচনা করেছে। এইদরে তেও উপন্যাসৰ যে পঠন বা গল্পের যে পঠন প্রক্রিয়া, তালৈ গলেই আমি সদায় অভিভূত হৈ যাও। কিন্তু মই আজি অরিন্দম বৰকটকীৰ পৰা এটা কথা জানিব বিচাৰিম যে তেওঁৰ সাহিত্য এটা সমালোচনাত্মক পর্যালোচনা, যেহেতু আমি অভিভূত হৈ থাকো, আমি অবসেসড হৈ পড়ো। কিন্তু মই তেখেতৰ সাহিত্য এটি সমালোচনাত্মক বা ক্রিটিক্যাল রিভিউ মই তেওঁৰ পৰা আজি আশা করিম। হয়, অরিন্দম বৰকটকী, প্রথমতে মই ধন্যবাদ জানাইছো মামনি ৰয়ছম গোস্বামী সাহিত্য কৃতির দরে বিষয় এটা নির্বাচন করার দরে। আর মই আসলে যিখিনি কথা কম এই নিজাইন ওয়েব আলোচনীখনের সাহিত্য সম্পাদক হিসাবেহে কম। আজি আমি অতি আনন্দিত যে অসমৰ চারিখন বিশ্ববিদ্যালয়ৰ চারিজন ডেকা অধ্যাপক আৰু গৱেষকে এই বিষয়ত তেওঁলোকৰ নিজৰ মত আমাৰ আগত কব, তেওঁলোকৰ কথাখিনি কবলগীয়াখিনি কব। মই হীরেন গোহাঁই স্যারকে আদি করে দুজনমান বিশেষ সমালোচকক বাদ দি মই এটা কথা লক্ষ্য করেছিল যে মামনি ৰয়ছম গোস্বামী সম্পর্কত তেওঁলোকৰ কিন্তু বৰ এটা উমাল তেওঁলোকে পরিবেশ বা উমাল এটা ধারণা এটা তেওঁলোকে কেতিয়াও দিয়া নাছিলে। রত্নভৰালী তালুকদাৰে মোক কৈছে যে এটা সমালোচনাত্মক ভাব এটা প্রকাশ করবলে মামনি ৰয়ছম গোস্বামীর বিষয়ে। কিন্তু মামনি ৰয়ছম গোস্বামীর বিষয়ে উপন্যাসের চরিত্র সমূহ পড়লে এজন সমালোচকে কোয়া কথাটা মূল ক্ষেত্রে খাটে যে তাই অলমোস্ট ফল ইন লাভ উইথ হার ক্যারেক্টার্স। মই যেটা তেওঁৰ উপন্যাসের চরিত্র সমূহ পড়ো, চরিত্র সমূহের মুখামুখি হন, মোৰ সেই চরিত্র সমূহের সঙ্গে প্রেম হয়ে যায়। গতি অবসেশনের ঊর্ধ্বলৈ গৈ হয়তো মামনি বাইদেউক রচনার বিষয়ে কথা কবলৈ অলপ টানেই হব, আকস্মিকভাবে এই প্রশ্নটির মুখামুখি হয়ে মই অলপ টেনশনেই হয়ে গেছে। মই প্রথমতে দুটা কথা কই লম। মামনি বাইদেউক যিসকলে লগ পাইছে, কারণ মামনি বাইদেউক প্রায় সকলে লগ পাইছে, তেতিয়া যিসকলে লগ পাইছে তেওঁলোকে এটা কথা অনুভব কৰিছে বা দেখিছে যে মামনি বাইদেউ সঁচা অর্থত তেখেত এগৰাকী খুব সরল মনা মানুহ আছিলে। চন্দ্ৰপ্ৰসাদ শইকীয়া তেখেতে এটা ইন্টাৰভিউ লৈছিলে, সেই সাক্ষাৎকাৰটোত এটা প্ৰশ্ন সুধিছিলে যে মামনি ৰয়ছম গোস্বামী লেখক আৰু মামনি ৰয়ছম গোস্বামী ব্যক্তি হিচাপে দুয়োগৰাকী বেলেগ নেকি। মই নিজেও এবাৰ হীৰেণ গোহাঁই ছাৰক এই কথাটো সুধিছিলোঁ যে ছাৰ মামনি ৰয়ছম গোস্বামীৰ লগত কথা পাতিলে বা সময় পাৰ কৰিলে এনেকুৱা ভাৱ নহয় যে এইগৰাকী লেখিকাই এই ধৰণৰ উপন্যাসবোৰ লিখিছে। তেতিয়া হীৰেণ গোহাঁই ছাৰ বৰ এটা গুৰুত্বপূৰ্ণ বুলি ভাবা, আজি মই ভাবিছোঁ যে হীৰেণ গোহাঁই ছাৰে খুব গুৰুত্বপূৰ্ণ কথা আশা কৈছিলে যে মামনিয়ে যদি জানিলেহেঁতেন মামনিয়ে ইমান ভাল লিখে তেনেহ'লে মামনিয়ে এই লেখাবোৰ লিখিব নোৱাৰিলেহেঁতেন। মামনি ৰয়ছম গোস্বামীৰ জীৱনৰ এই শেষ একেবাৰে শেষত তেওঁ যিটো আলফা সমস্যাৰ সমাধান কৰিবলৈ যোৱাৰ দৰে তেওঁ কিছুমান কামত এনেকুৱা কাম কিছুমান তেওঁ কৰিলেগৈ, সেই সকলোবোৰ কথা যেতিয়া লক্ষ্য কৰা যায় তেতিয়া দেখা যায় যে তেওঁ লেখক হিচাপে তেওঁ এটা বেলেগ ধৰণৰ পৰিৱেশৰ আছিল। তত্ত্বগত জ্ঞান বা সমৃদ্ধি তেখেতৰ কিমান বেছি আছিল সেইটো পিছৰ কথা, কিন্তু ৰত্নভৰালী তালুকদাৰে যিটো কথা ক'লে গভীৰ মানৱীয়তা বা মানৱ চেতনাৰ তেওঁ নিশ্চয় অংশীদাৰ আছিল। এতিয়া মই মোৰ মূল কথাখিনি ক'বলৈ ওলাইছোঁ। ব্যক্তিগতভাৱে মই অসমীয়া সাহিত্যৰ শ্ৰেষ্ঠ যিকেইজন ঔপন্যাসিক বীৰেঞ্চি কুমাৰ বৰুৱা, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, উমাকান্ত শৰ্মা, দেৱেন্দ্ৰনাথ আচাৰ্য, মামনি ৰয়ছম গোস্বামী, এইসকলৰ ভিতৰত মামনি ৰয়ছম গোস্বামীও এটা অত্যন্ত অন্যতম শক্তিশালী কণ্ঠস্বৰ বুলি ভাবোঁ। কিন্তু মামনি ৰয়ছম গোস্বামী উপন্যাসত বাকীসকল লেখকতকৈ মই যিটো কথা বেলেগ এটা পাওঁ সেইটো হৈছে মামনি বাইদেৱে নিজে কৈ যোৱা কথা। মামনি বাইদেৱে কৈছিল যে মোৰ বাবে সাহিত্যই হৈছে অমৃত, যাৰ ওচৰত মই পৃথিৱীৰ সকলো দুখৰ পৰা পলাই আশ্ৰয় ল'ব পাৰোঁ। আৰু যেতিয়া আমি মামনি ৰয়ছম গোস্বামীৰ উপন্যাসৰ চৰিত্ৰসমূহ পঢ়োঁ তেতিয়া আমি এটা কথা লক্ষ্য কৰোঁ
যে মামণি ৰয়ছম গোস্বামীৰ হাততেই হয়তো অসমীয়া উপন্যাসৰ সৰ্বোত্তম নাৰী চৰিত্ৰকেটা নাৰী চৰিত্ৰকেটাই জীৱন্ত ৰূপ পাইছে। মামণি ৰয়ছম গোস্বামীৰ উপন্যাসত নিঃসন্দেহে প্ৰতিবাদৰ এটা স্পষ্ট ভাষা আছে, প্ৰতিবাদৰ এটা স্পষ্ট সুৰ আছে, কিন্তু চৰিত্ৰসমূহ লেখকে উদ্দেশ্যপূৰ্ণভাৱে নিৰ্মাণ কৰিছে বুলি কেতিয়াও ভাব নহয়। আৰু তেখে সেয়েহে তেখেতৰ উপন্যাসৰ যিটো প্ৰতিবাদৰ সুৰ, সেই প্ৰতিবাদৰ সুৰ মই ভাবোঁ যে লিংগমুক্ত পৃথিৱী এখনৰ প্ৰতিবাদৰ সুৰ। সেই প্ৰতিবাদৰ সুৰ কেৱল নাৰীৰ বাবেই নহয়, ই পুৰুষৰ বাবেও হ'ব সম্ভৱ হ'ব পাৰে। নবকান্ত বৰুৱা ছাৰে মামণি বাইদেউ সম্পৰ্কত এটা সুন্দৰ কথা কৈছিল যে মামণিয়ে গদ্যটো কবিতা লিখে। প্ৰায় একেধৰণৰে কথা কৈছিলে মুল্কৰাজ আনন্দে, কৈছিলে যে তেওঁৰ উপন্যাসবোৰ হৈছে পয়েট্ৰি অফ সফট হুইস্পাৰ। আমি কবিতা বুলিলে আমি সেই কোমল বুলি কথাটো নলৈ আমি যদি কবিতা বুলি আমি জীৱন সত্যক লওঁ, তেনেহ'লে সেই অৰ্থত মামণি বাইদেৱে নিজৰ উপন্যাস আৰু গল্পত সেই জীৱন সত্যক প্ৰতিনিধিত্ব কৰি আছে আৰু সেইবাবে তেওঁ মোৰ বাবে অতি গুৰুত্বপূৰ্ণ। মামণি বাইদেৱে যতল হাতী ৰুৱে খোৱা হাওদা, নীলকণ্ঠী ব্ৰজ, অহিৰণ, সেনাবৰ সোঁত, তেজ আৰু ধূলিৰে ধূসৰিত পৃষ্ঠা, মামৰে ধৰা তৰুৱাৰ, ঈশ্বৰী, জখ্মী যাত্ৰী আৰু অন্যান্য আদি তেখেতে কেইবাখনো উপন্যাস তেখেতে লিখি উলিয়ালে। মোক মামণি বাইদেউ যিটো কথা আটাইতকৈ বিস্মিত কৰে সেই কথাটো হৈছে, যেনে ধৰক মই তিনিখন উপন্যাসৰ নাম ক'ব বিচাৰিছোঁ, সেনাবৰ সোঁত, অহিৰণ আৰু মামৰে ধৰা তৰোৱাল। আপোনালোকে জানে যে সেনাবৰ সোঁত কাশ্মীৰৰ পটভূমিত সেনাব নৈৰ পাৰৰ এটা অঞ্চলক লৈ লিখা, অহিৰণ মধ্যপ্ৰদেশৰ অহিৰণ নৈ, মামৰে ধৰোৱা তৰোৱাল উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী অঞ্চলৰ যিখন ছাই নদীৰ পাৰৰ এটা অঞ্চলৰ কিছুমান চৰিত্ৰক লৈ লিখা। প্ৰতিটো ক্ষেত্ৰতেই এটা উপাদান আছে, সেই উপাদানটো হৈছে শ্ৰমিক। তিনিওটাৰ আঁৰত আছে মানে কনষ্ট্ৰাকশ্যন কোম্পানীয়ে কাম কৰি থকাৰ এটা পৰিৱেশ আছে। এতিয়া যেতিয়া সেনাবৰ সোঁত অহিৰণ বা মামৰে ধৰা তলোৱাৰৰ দৰে উপন্যাস পঢ়োঁ, তেতিয়া কেতিয়াও আমাৰ মোৰ দৰে পাঠকৰ কেতিয়াও এই ভাৱ নহয় যে মামণি বাইদেৱে এই উপন্যাসসমূহ লিখি উলিয়ালে মামণি ৰয়ছম গোস্বামী এগৰাকী অসমীয়া নাৰীয়ে উত্তৰ প্ৰদেশ কাশ্মীৰ বা মধ্যপ্ৰদেশৰ পৃষ্ঠভূমিক ইমান বেছি আপোন কৰি, ইমান বেছি জীৱন্ত কৰি লিখি উলিয়ালে এই কথাটো ভাবিবলৈকৈ টান লাগে। তিনিওখন উপন্যাসতে আমি দুটা বস্তু দেখা পাওঁ, যে পীড়িতজন আছে আৰু দ্বিতীয়তে বঞ্চিতজন আছে। আৰু একে সময়তে সেই পীড়িত আৰু বঞ্চিতজনক আমি পীড়িত আৰু বঞ্চিত নাৰী আছে শ্ৰমিক, পুৰুষ আছে শ্ৰমিকৰ ৰূপত আৰু নাৰী আছে গিৰিবালা সৌদামিনী দৰে কিছুমান চৰিত্ৰৰ ৰূপত। গতিকে তেখেতৰ যিটো মানে তেখেতৰ যিটো নাৰী চৰিত্ৰৰ যিটো ৰূপায়ণ বা সৃষ্টি, সেইটো বীৰিঞ্চি কুমাৰ বৰুৱাৰ দৰে নাছিল বা আমাৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ দৰেও নাছিল। এতিয়া বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ প্ৰসংগটো আনিছোঁ যেতিয়া মই এটা কথা ক'ম, যে মামৰে ধৰা তৰোৱালত আপোনালোকে দেখিছে যে তাত এটা ধৰ্মঘট হৈছে আৰু ধৰ্মঘটটো মানে ফেইলিয়াৰ, এইটো মানে ছাকচেছ হোৱা নাই। আৰু বীৰেন ভট্টাচাৰ্যৰ প্ৰতিপদতো আমি দেখা পাওঁ যে এটা ধৰ্মঘটটো ছাকচেছ হোৱা নাই। কিন্তু প্ৰতিপদৰ যিটো ছাকচেছ হোৱা নাই সেই ধৰ্মঘটত আমি কিছুমান পজিটিভ মানে কিছুমান কথা দেখা পাওঁ। এতিয়া মামণি বাইদেউৰ উপন্যাসত আমি সেই বস্তুটো দেখা নাপাওঁ। ইয়াত মূল কাৰণটো আছিলে মামণি বাইদেউৰ ক্ষেত্ৰত মোৰ ব্যক্তিগত যিটো অনুভৱ, সেইটো তেওঁ এটা কনচিয়াছ, কাৰণ বীৰেন ভট্টাচাৰ্য এগৰাকী ছ'চিয়েলি কনচিয়াছ লেখক আছিলে, সচেতনভাৱে তেওঁ এজন সচেতন লেখক আছিলে। কিন্তু মামণি বাইদেউৰ ক্ষেত্ৰত মোৰ ভাবিবলৈ বা ক'বলৈ মন যায় যে তেখেত স্বতঃস্ফূৰ্তভাৱে সচেতন লেখক আছিলে। গতিকে তেওঁ যিটো ধৰক প্ৰতিপদৰ ক্ষেত্ৰত বা মই মামৰে ধৰা তলৰ লগত যিটো কথাগুলো এটা বেলেগ পৰিৱেশ দেখা যায়। মামণি বাইদেউৰ ক্ষেত্ৰত মই আৰু এটা কথা লক্ষ্য কৰোঁ, যিটো কথা আমি আজি মানিবলৈ টান পাওঁ, যে তেখেতৰ উপন্যাসৰ কিছু নাৰী চৰিত্ৰই আত্মহত্যা কৰিছে। আমি হয়তো এটা বেলেগ ধৰণৰ ডিস্কোৰ্চ বা বেলেগ ধৰণৰ আমি নেৰেটিভ যদি আমি সদায় বিশ্বাস কৰি যদি আমি যদি লেখক সত্তাৰ গুৰুত্বটো উপলব্ধি, বোধৰ গুৰুত্বটো উপলব্ধি নকৰোঁ,
তেনহলে এই কথাবোৰক আমি ধৰক নেগেটিভ বুলি আমি ভাবিম। কিন্তু মূল ভাব হয় বহুকেটা চৰিত্ৰ, বহুকেটা মেজৰ চৰিত্ৰ যিটো আমি দতালহাতী ৱে খোৱা হাওদাটো দেখিছো বা নীলকণ্ঠী ব্ৰজটো দেখিছো, তাত যিটো আত্মহত্যা, সেই আত্মহত্যাটো যেন আত্মসমৰ্পণ নকৰা, প্ৰতিপক্ষৰ ওচৰত আত্মসমৰ্পণ নকৰাৰ এটা ৱেহে, যিটো সঁচা যিটো ভুল নে শুদ্ধ সেইটো পিছৰ কথা। তেনে এক সামাজিক পৰিৱেশত যিহেতু আমি অসমত থাকি সেই পৰিৱেশবোৰৰ কথা উপলব্ধিয়ে কৰিব নোৱাৰোঁ, কি ধৰণৰ পৰিৱেশৰ মাজেৰে তেনেকুৱা চৰিত্ৰবোৰ পাৰ হ'বলগীয়া হয়। গতিকে মই ভাবোঁ মামনি বাইদেউৰ ক্ষেত্ৰত সেইটো এটা তেওঁ এটা সেইটো এটা তেওঁ এটা লিটাৰেৰী এটা তেওঁ এটা চৰিত্ৰ, লিটাৰী এটা বৈশিষ্ট্য, তেওঁ বেলেগ ধৰণেৰে তেওঁ সেই কথাবোৰ তেওঁ ৰূপায়ণ কৰিবলৈ সক্ষম হৈছিল। কিন্তু মামনি বাইদেউ যেতিয়া যিখন থিচিছখন, সেই থিচিছখন ৰামায়ণ ফ্ৰম গংগা টু ব্ৰহ্মপুত্ৰ, সেই থিচিছখন যেতিয়া পঢ়া যায়, সেই পঢ়িলেও আমি যি মানে গভীৰ বিদ্যায়তনিক বোধ থকা তাত্ত্বিক চেতনা সম্পন্ন মানুহগৰাকী কিন্তু আমি বিচাৰি পাওঁ। তেখেতে ধৰক সেই থিচিছখনত মাধৱ কন্দলীৰ ৰামায়ণ আৰু তুলসীদাসৰ ৰামায়ণৰ অতি সুন্দৰ কিছুমান তুলনা কৰিছে, আৰু তুলসীদাসৰ ৰামায়ণত নাৰীৰ যিবোৰ মৰ্যাদাহানিকৰ মানে দৃশ্যায়ন, আৰু যি তাৰ বিপৰীতে আমাৰ মাধৱ কন্দলীৰ ৰামায়ণত যিবোৰ অসমীয়া নাৰীৰ যিটো উচ্চ স্থান, সেই কথাবোৰ তেওঁ অতি সুন্দৰভাৱে উনুকিয়াই দিছে। উনুকিয়াই দি তেওঁ এষাৰ কথা কৈছিলে, পিছত তেওঁ সাক্ষাৎকাৰতো সেই কথা কৈছিলে যে ৰাম সীতাৰ অগ্নি পৰীক্ষাৰ দৰে কথাবোৰ আচলতে এক ধৰণৰ প্ৰক্ষিপ্তহে। এই কথাটো যেতিয়া মই তেখেতৰ ঔপন্যাসিক মামনি ৰয়ছম গোস্বামীৰ লগত ৰামায়ণৰ ওপৰত গৱেষণা কৰা মামনি ইন্দিৰা গোস্বামীৰ মই তুলনা কৰোঁ, তেতিয়া মই এটা কথা ভাবোঁ যে চন্দ্ৰপ্ৰসাদ শইকীয়া ছাৰে যিটো কথা সুধিছিল যে মামনি লেখক হিচাপে আৰু মামনি ব্যক্তি হিচাপে বেলেগ নেকি, তেতিয়া মই ভাবোঁ মামনি ৰয়ছম গোস্বামী একাডেমিচিয়ান হিচাপে এগৰাকী বেলেগ বেলেগ ব্যক্তিত্ব আছিল, মামনি ৰয়ছম গোস্বামী এগৰাকী ঔপন্যাসিক হিচাপে সম্পূৰ্ণ এটা বেলেগ চৰিত্ৰ আছিল। এতিয়া মই তেখেতৰ বোধহয় প্ৰথম গল্পটো আছিল 1957 চনত প্ৰকাশ পাইছিলে, যিটো গল্প তেওঁ 16 বছৰ বয়সত লিখিছিলে। সেই গল্পটোত তেওঁ সন্দিকৈ কলেজৰ যিখন কলেজৰ কলেজ উইকত সেই গল্পটোৱে প্ৰথম পুৰস্কাৰ পাইছিলে। আৰু সেই গল্পটো আচলতে যেতিয়া পঢ়া যায়, সেই গল্পটোক এটা একক কণ্ঠস্বৰৰ কবিতা যেনেই লাগে। আৰু তাৰ পিছৰ এটা হয়তো গল্প, যদি মই নামটো ভুলকৈ কোৱা নাই, গল্পটোৰ নাম আছিলে হয়তো ৰিণিকী ৰিণিকী দেখিছো যমুনা। এই গল্পবোৰত দুটা বস্তু দেখা পাওঁ, এটা যিটো জীৱনটোৰ প্ৰতি যিটো টান, আৰু পৰিৱেশে জীৱনটোক কি ধৰণেৰে জটিল কৰি তোলে, সেই জটিলতাৰ এটা চিত্ৰ। মামনি ৰয়ছম গোস্বামীৰ মই অনুভৱ কৰোঁ বেছিভাগ চৰিত্ৰই সেই জটিলতাৰ সন্ধিক্ষণত বাস কৰে। গতিকে সদায় তেওঁৰ গল্পত এটা মৃত্যুমুখী ধাৰণা, মৃত্যুৰ এটা ধাৰণা থাকে, প্ৰতিবাদৰ এটা ভাষা থাকে। আৰু তেখেতৰ প্ৰতিবাদৰ যিটো ভাষাৰ কথা ক'বলৈ গ'লে, সেইটো আজিৰ নাৰীবাদী লেখিকাৰ দৰে প্ৰতিবাদৰ ভাষা বুলি নাভাবোঁ। মই এটা সৰু উদাহৰণ তেওঁৰ প্ৰথম উপন্যাসখনৰ পৰা দিব বিচাৰিছোঁ, তেতিয়া হয়তো আমি ভালদৰে বুজিব পাৰিম কি সাধাৰণভাৱে তেখেতে কথাটো কৈ দিয়ে, কিন্তু কি ধৰণেৰে পুৰুষেই হওক বা নাৰীয়েই হওক সেই বাক্যবোৰে দহি দহি আমাক খায়। যেনে এই পাৰ্বতী নামৰ চৰিত্ৰটো, যি শ্ৰমিক চৰিত্ৰটো, মানে গিৰিয়েকে জুৱা খেলে, জুৱাত পইচা নোহোৱা হয়, তেতিয়া পাৰ্বতীক জুৱাত মানে ব্যৱহাৰ কৰে। অতি হেৰিভাৱে মামনি বাইদেৱে কেনেকৈ লিখিছিল মই মাত্ৰ পাঠকৰ বাবে এই বাক্যকেইটা পঢ়ি দিব বিচাৰিছোঁ। তলোৱালৰ জোৱা বাটত চাবক গছৰ তলত আমদিনাৰ খেল বহিছে, সেই খেলত লাইনৰ পাৰ্বতীৰ স্বামীও যায়। এদিন সহদেউৰ ধুতিৰ খোচনাৰ পইচা সাং হ'ল, কঁকালৰ জালিয়াৰ পইচা সাং হ'ল। লাইনলৈ উঠি আহি শুই থকা পাৰ্বতীক চুচৰাই আনি আকৌ উপস্থিত হ'ল সেই চাবক গছৰ তলত। খেলত আহিল নতুন তেজ, মানুহবোৰ যেন খেলৰ মাজত মজি মজি ঘূৰি হৈ যাব। গ্ৰাফ আৰু ডিলাৰ্ছ কেম্পৰ মদাহী পাঞ্জাবীকেইটা উন্মত্ত হৈ উঠিল। গোলামৰ ছবি থকা
তাসখিলাই সহদেউৰ মুখৰ পিনে চাই যেন ঘেকঘেকাই হাঁহিহে মাৰিলে। গোলামৰ সেই হাঁহি সিঁচৰতি হৈ পৰিল গ্ৰাফ কেম্পৰ বুঢ়া পাঞ্জাবীটোৰ ওঠত। ঘেকঘেকনি খিকখিকনি চলি থাকিল, টনা আজোৰা চলি থাকিল। ফলস্বৰূপে এটা ৰাতি বুঢ়া বাঘৰ দৰে চকু মুখ হালধীয়া পৰা গ্ৰাফৰ পাঞ্জাবীটোৰ লগত পাৰ্বতী থাকি আহিল। এই কথাখিনিৰ পিছত তেখেতে আৰু বিশেষ একো কথা লিখা নাই। আৰু মই ভাবোঁ সাহিত্যক, যিটো মই এই কথাটো অনুভৱ কৰোঁ আৰু মই এবাৰ এই কথাটো লিখিছিলোঁ যে তেখেতক অকল নাৰীবাদী লেখিকা, নিঃসন্দেহে নাৰীবাদী দৃষ্টিকোণ থাকিব, কিন্তু তেখেতক কেৱল মহিলা লেখিকা, নাৰীবাদী লেখিকা এইবুলি বিচাৰ কৰিবলৈ গ'লে তেখেতৰ যিটো বিশাল আৰু বহল সাহিত্য প্ৰতিভা, সেই সাহিত্য প্ৰতিভাৰ প্ৰতি আমি মানে তেখ অন্যায় কৰা হ'ব। কাৰণ তেখেতৰ উপন্যাসৰ যিবোৰ চৰিত্ৰ, সেই চৰিত্ৰসমূহে আমি দেখা পাওঁ আজিলৈকে অসমীয়া লেখিকা এগৰাকীয়ে সততে যিবোৰ মানে যিবোৰ বৈশিষ্ট্যৰ সীমাবদ্ধতাত আবদ্ধ থাকে, সেই বৈশিষ্ট্যৰ সীমাবদ্ধতাক তেখেতৰ উপন্যাসে, তেখেতৰ চৰিত্ৰই অতিক্ৰম কৰিছে। তেখেতৰ উপন্যাসৰ চৰিত্ৰসমূহত এনে কিছুমান অবিবাহিত, বিবাহ বহিৰ্ভূত মানে সম্পৰ্কৰ প্ৰসংগ আহিছে। সেই সম্পৰ্ক কিন্তু সেই নাৰী চেতনাৰ, নাৰী চৰিত্ৰসমূহৰ নাৰী চেতনাৰ প্ৰতিবাদহে। যেনেকে আত্মহত্যা, মই এটা কথা কৈছোঁ, আত্মহত্যা তেখেতৰ উপন্যাসৰ ক্ষেত্ৰত নাৰী চৰিত্ৰৰ, নাৰী চেতনাৰ প্ৰতিবাদ, তেনেকে বিবাহ বহিৰ্ভূত সম্পৰ্কসমূহো প্ৰতিবাদ। আজি আমি অতি আনন্দিত যে আজি আমাৰ মাজত উপস্থিত আছে চাৰিজনকৈ ডেকা অধ্যাপক, তেওঁলোকৰ কথা আমি সুধিম। এইখিনি কথা কৈ মই মামণি ৰয়চম গোস্বামীৰ বিষয়ে মোৰ আৰম্ভণিৰ কথাখিনি আগবঢ়ালোঁ। এইখিনি মোৰ ধাৰণাহে, কাৰণ যদিও ৰত্নভৰালী তালুকদাৰে কৈছে, অবচেছ নহ'বলৈ কৈছে, ইমানকেইখন ভাল উপন্যাস অসমীয়া ভাষাত পঢ়াৰ পিছত আচলতে অবচেছ নহৈ নোৱাৰি। ধন্যবাদ। ধন্যবাদ অৰিন্দম বৰকটকী, আপুনি বহুত কেইবাটাও দিশ আপুনি অনুকিয়াই দিছে। হয়, তেখেতক আমি নাৰীবাদী বা মানৱতাবাদী এনেকুৱা ধৰণৰ কোনো এটা ধাৰাত আমি সোমোৱাই ল'ব নোৱাৰো, কিয়নো তেখেতে কৈছে যে তেওঁ, মই সেইকাৰণে কৈছিলো যে দৃশ্যগত উপস্থাপনা, এটা ঘটনা, এটা অভিজ্ঞতা তেখেতে এজ ইট ইজ তুলি আনে আৰু তাক এটা একেবাৰে অতি উন্নত পৰ্যায়ৰ সাহিত্যৰ সৃষ্টিৰ মাজলৈ তেওঁ তাক লৈ যায়। আৰু আমি দেখিছিলো যে আমি তেখেতৰ যেতিয়া বিশেষভাৱে আমি উপন্যাসবিলাকৰ কথা পাতো, কেইখনমান নিৰ্দিষ্ট উপন্যাসৰ নাম অৱশ্যে সঘনে উচ্চাৰিত হয়, কিন্তু আমি দেখিছিলো যে 1972 চনত তেওঁ যেতিয়া চেনাবৰ স্ৰোতখন লিখিলে, তাতেই আমি দেখা পালো যে সেইগৰাকী সাহিত্যিকক, যি হয়তো ভৱিষ্যতলৈ দঁতাল হাতী উয়েখোৱা হাওদা লিখিলে বা মামৰে ধৰা তৰোৱাল নামৰ সেই অবিস্মৰণীয় উপন্যাসবিলাক তেওঁ লিখি উলিয়ালে, আৰু তাৰ পটভূমিবোৰ আমাৰ কাৰণে ইমান আচহুৱা আছিল যে ৰায়বেৰেলীৰ এটা নিৰ্মাণ খণ্ড, তাত কিছুমান শ্ৰমিকক মানে ইউনিয়নৰ লিডাৰসকলে ধৰ্মঘট কৰিবলৈ উচতাই দিছে, সেই ইউনিয়নৰ যিসকল নেতা তেওঁলোকে শ্ৰমিকৰ পৰা কমিছন লৈছে, মালিক পক্ষৰ পৰা কমিছন লৈছে আৰু অতি জঘন্য ষড়যন্ত্ৰ কৰি সেই হৰতাল, সেই ধৰ্মঘট তেওঁলোকে ব্যৰ্থ কৰি পেলাইছে, এটা নিকৃষ্ট ষড়যন্ত্ৰ। আৰু এই উপন্যাসখনৰ এই ষড়যন্ত্ৰটো উদঙাই দিবলৈ তেওঁ কিন্তু তুলি আনিছে সেই হৰিজনসকলৰ কাহিনী, যিসকলে পায়খানাৰ মল মূত্ৰ চাফা কৰে, যিসকলে হস্পিটেলৰ সেই লেতেৰাবিলাক তুলি নি চাইৰ বালিত পুতি থয়, তাত তেওঁ কেনেকুৱা ধৰণৰ চিত্ৰবিলাক আঁকিছে যে সন্তানে দেখিছে মাকৰ মৰাদেহ চাই সাই নদীখনেদি উঠি আহিছে আৰু শগুনে খাইছে, সেই দৃশ্য সন্তানে দেখা পাইছে, এনেকুৱা এক ভয়ংকৰ বিৱৰণী তেওঁ তুলি ধৰিছে। আৰু পৰৱৰ্তী সময়ত আমি যেতিয়া দেখিলো যে দঁতাল হাতী উয়েখোৱা হাওদা যেতিয়া তেওঁ লিখিলে, তাতে প্ৰথমৰ শব্দ বাক্যশাৰীয়ে কৈছে যে 1947 চন, অৰ্থাৎ সময়টো তেওঁ কৈ দিছে, আৰু সেই সময়ত এখন ক্ষয়িষ্ণু সমাজ, এখন অতি অভিজাত সত্ৰ, দক্ষিণ কামৰূপৰ এখন অতি অভিজাত সত্ৰ, তাত যিখন কানি বৰবিহৰ কৰাল গ্ৰাসত পৰা সেইখন সমাজ, য'ত সত্ৰৰ অধিকাৰৰ পত্নী তেওঁ টাংখুৰ নিচাত আসক্ত, 80% মানুহ কানি মহামাৰীত, কানি বৰবিহত আক্ৰান্ত তেওঁলোকৰ, আৰু তেখেতে উল্লেখ কৰিছে কমিউনিষ্টসকলৰ সেই যি নাঙল যাৰ মাটি তাৰ আন্দোলন, যাৰ ফলত তেওঁলোকে ভেটি মাটি উচন হ'ব উপক্ৰম হৈছে, চিলিং আইন আহিছে, তেতিয়া আমি দেখিছিলো যে দঁতাল হাতী উয়েখোৱা হাওদাৰ যি প্ৰিয়নাথ নামৰ যিটো চৰিত্ৰ,
তাক যদি আমি মামৰে ধৰা তৰোৱালৰ সেই যশোবন্ত উপন্যাস এই চৰিত্ৰ দুটা যদি আমি তুলনা কৰোঁ তেতিয়াহ'লে আমি দেখোঁ যে একেই সেই ক্ষয়িষ্ণু সমাজৰ সেই ভয়ংকৰ অভিজ্ঞতাবিলাকৰ মাজৰ পৰা কিন্তু সেই হৰিজন যি শ্ৰমিক নেতা যশোবন্ত তেওঁ কিন্তু লাহে লাহে সমুজ্জ্বল হৈ আহিছে। চৌপাশৰ তিক্ততাৰ পৰা শিক্ষা লৈ সেই চৰিত্ৰই যেন প্ৰাণ শক্তি আহৰণ কৰিছে আৰু ইয়াৰ বিপৰীতে কিন্তু ইন্দ্ৰনাথৰ দৰে যিটো চৰিত্ৰ তেওঁ কিন্তু জয় পৰি গৈছে। এই যে এখন ক্ষয়িষ্ণু সমাজৰ চৌপাশৰ বিভিন্ন মানে কাৰকবিলাকৰ প্ৰভাৱৰ পৰা গতিকে আমি ভাবোঁ যে তেখেতৰ যিটো উপন্যাসৰ ৰাজনৈতিক চেতনাৰ যিবিলাক দিশ আমি চাওঁ আমি কেতিয়াও এইটো কব নোৱাৰো যে তেখেতে এইটো এইবিলাক স্বতঃস্ফূৰ্ত ভাৱে আহিছে। তেখেত এনেকুৱা এগৰাকী বিদ্যায়তনিক ভাৱে সমৃদ্ধ মহিলা যে তেখেতে স্বতঃস্ফূৰ্ত ভাৱে নহয় ৰাজনৈতিক চেতনাৰেই সেইবিলাক আনিছে। গতিকে মই সঞ্জীৱ পল ডেকা গল্পকাৰ সঞ্জীৱ পল ডেকা আমাৰ মাজত আছে তেওঁক মই অনুৰোধ কৰিম চেনাবৰ শ্ৰুতৰ তেওঁৰ জীৱনৰ আদিকালৰ যিখন উপন্যাস যে চেনাবৰ শ্ৰুত তাৰ সেই উপন্যাসখনৰ কিছু কথা তেওঁ আমাক বিশেষকে আমাৰ বহু তৰুণ প্ৰজন্মৰ দৰ্শকে শ্ৰোতাই আমাৰ শুনে এই আলোচনাটো তেওঁলোকৰ উদ্দেশ্যে এই উপন্যাসখনৰ কিছু দিশ লগতে এই ৰাজনৈতিক চেতনাবিলাকৰ ওপৰতো তেওঁ যেন কিছু আলোকপাত কৰে। ধন্যবাদ ৰত্নাবা। ইতিমধ্যে ৰত্না ভৰালী তালুকদাৰ আৰু সমালোচক অৰিন্দম বৰকটকীয়ে মামণি ৰয়চম গোস্বামীৰ উপন্যাসৰ বিষয়ে আভাস দাঙি ধৰিলে। মই কব খোজা ভালেখিনি কথাই তেওঁলোকে ইতিমধ্যে কলেই। প্ৰথমতে মই কব খুজিছো চেনাবৰ উপন্যাসখনৰ বিষয়ে, তেওঁ প্ৰথমখন উপন্যাসৰ বিষয়ে কবলৈ যোৱাৰ আগেয়ে অসমীয়া উপন্যাস সাহিত্যত ঐতিহাসিকভাৱে মামণি ৰয়চম গোস্বামীৰ ভূমিকাটো কত সেই সম্পৰ্কে মই সাধাৰণ পঢ়ুৱৈ হিচাপে মই কব খুজিছো। সাধাৰণ পঢ়ুৱৈ কথাটো এইকাৰণে কব খুজিছো কাৰণ মই সমালোচক নহওঁ, মই সাহিত্য নপঢ়ুৱাও, মই বেলেগ ভাষা বা অন্যান্য বিষয় পঢ়ুৱাওঁ। গতিকে সাধাৰণ পঢ়ুৱৈৰ দৃষ্টিৰে মই মোৰ ইম্প্ৰেশ্যন এটা বা মামণি ৰয়চম গোস্বামীৰ সম্পৰ্কত মোৰ অনুভৱ এটা ঔপন্যাসিক হিচাপে সেইটো মই আপোনালোকৰ আগত ভগাই ল'ব খুজিছো। আমি সকলোৱে জানো যে উপন্যাস ৰচনাৰ লগত জাতীয়তাবাদৰ এটা সম্পৰ্ক এটা আছে। অসমীয়া উপন্যাসৰ ক্ষেত্ৰতো আমি দেখিম যে অসমীয়া উপন্যাস সাহিত্যৰ আৰম্ভণিৰ কালচোৱাত মূলত ঐতিহাসিক অদূৰ অতীতৰ কিছুমান কাহিনী ঘটনা চৰিত্ৰ লৈ উপন্যাস ৰচনা কৰা হৈছিল। আমি যদি পদ্মকুমাৰীয়ে চাওঁ বেজবৰুৱাৰ বা পদ্মনাথ গোহাঁই বৰুৱাৰ ভানুমতী লাহৰী বা আমাৰ ৰজনীকান্ত বৰদলৈদেৱৰ উপন্যাসৰ কথাই যদি আমি চাম দেখিম যে একোটা ঐতিহাসিক ঘটনা ঘটনাক পটভূমি হিচাপে লৈ বা চৰিত্ৰক পটভূমি বা চৰিত্ৰক লৈ তেওঁলোকে উপন্যাস ৰচনা কৰিছিল। তাৰপিছত আমি 30ৰ দশকত দনীনাথ কলিতা চন্দ্ৰপ্ৰভা শইকীয়ানী দৈৱচন্দ্ৰ তালুকদাৰ এইসকল উপন্যাসকৰ জৰিয়তে আমি সমাজ বাস্তৱতাৰ ৰূপায়ণ অসমীয়া সাহিত্যত অলপ গভীৰভাৱে হোৱা দেখা পাওঁ। আৰু চন্দ্ৰপ্ৰভা শইকীয়ানীৰ উপন্যাসৰ জৰিয়তে ভাবোঁ যে নাৰীবাদী চিন্তা চেতনাৰ মূল্যায়ন ঠিক নহয় অংকন হৈছিলে অসমীয়া উপন্যাস সাহিত্যত। আৰু আমাৰ বহুল চৰ্চিত ইতিমধ্যে সমালোচক বা অন্যান্য পঢ়ুৱৈ স্বীকৃতি দিছে যে অসমীয়া সাহিত্য এখন ক্লাছিক উপন্যাস জীৱনৰ বাটত 1944 চনত প্ৰকাশিত, সেইখনৰ জৰিয়তে আমাৰ অসমীয়া সাহিত্যৰ এই সোণালী যুগৰ আৰম্ভ হৈছে। মই কব খোজা কথাটো হৈছে যে মামণি ৰয়চম গোস্বামীয়ে উপন্যাস লিখাৰ আগলৈকে আমি দেখিম যে মূলত অসমীয়া ঐতিহাসিক ঘটনা বা অসমীয়া চৰিত্ৰ অসমীয়া সমাজ কি যোগেশ দাসৰ ডাৱৰ আৰু নায়েই হওক বা প্ৰফুল্লৰত গোস্বামীৰ কেঁচাপাতৰ কপনীয়েই হওক বা অন্যান্য যিবিলাক ভাল উপন্যাস আছে, প্ৰথম শ্ৰেণীৰ উপন্যাস আছে, সফল উপন্যাস আছে, সকলোতে আমি দেখিম যে অসমৰ চৰিত্ৰ অসমীয়া জাতীয় জীৱনৰ লগত সম্পৰ্কিত চৰিত্ৰ আৰু অন্যান্য চৰিত্ৰ কিছুমান ৰূপায়িত হৈছে। অৱশ্যে 60ৰ দশকত আমাক ঔপন্যাসিক কেইগৰাকী মানে আমাক আমাৰ জনগোষ্ঠীয় সমাজখনলৈ লৈ গৈছে, যদিও আমি অৱশ্যে পাহৰা উচিত নহ'ব যে ৰজনীকান্ত বৰদলৈ বা আমাৰ বিষ্ণুৰাভা মিচিং কনেং, যদিও সেইখন উপন্যাসৰ কথা একেবাৰে আলোচনা নহয়, আমাক জনজাতীয় মিচিং সমাজৰ বিভিন্ন ধৰণৰ ছবি আমাক উপন্যাস সাহিত্যৰ জৰিয়তে দাঙি ধৰিছে। মামণি ৰয়চম গোস্বামীৰ গুৰুত্বটো এইটো যে অসমীয়া উপন্যাসৰ পঢ়ুৱৈয়ে প্ৰথমবাৰৰ বাবে মামণি ৰয়চম গোস্বামীৰ জৰিয়তে এগৰাকী অনা অসমীয়া চৰিত্ৰ সমাজৰ প্ৰান্তীয় অঞ্চলত বাস কৰা তথাকথিত নিম্ন শ্ৰেণী নিম্ন জাতিৰ চৰিত্ৰসমূহৰ ৰূপায়ণ আমি মামণি ৰয়চম গোস্বামীৰ উপন্যাসত আমি পালোঁ অসমীয়া ভাষাত। আৰু সেইসমূহ পঢ়ি আমি যে
উপলব্ধি করব লাগে সেই উপলব্ধিটো সেই সমূহ পড়ি যে আমি সুনি নামৰ ক্যারেক্টারটো সেনাবৰ হত নামৰ উপন্যাসখনৰ বা নারায়ণী নামৰ সেই চরিত্রটো আমার মামৰে ধৰা তৰোৱাল উপন্যাসৰ এই সমূহ যিবিলাক সমাজৰ প্রান্তীয় এলেকাত বাস কৰা আৰু যিসমূহ কিন্তু অসমীয়া চরিত্র নহয় হরিজন আৰু আনটো সুনি হৈছে শ্রমিক শ্রেণীৰ চরিত্র হয়তো তেওঁলোকৰ ঘৰ দক্ষিণ ভাৰতৰ কোনোবা অঞ্চলত নহলে উড়িষ্যাৰ কোনোবা প্রান্তত সেই সমূহ চরিত্রের দুখ বেদনার সঙ্গে একাত্ম হওয়ার সুযোগটো সেই উপলব্ধিটো আমাক অসমীয়া ভাষাত দিলে মামনি ৰয়চম গোস্বামীয়ে মই ভাবো পড়ু হিসাবে মোর মামনি ৰয়চম গোস্বামীৰ ঐতিহাসিক এটা অন্যতম ভূমিকা হৈছে সেইটো অর্থাৎ মামনি ৰয়চম গোস্বামীৰ উপন্যাসে অসমীয়া সাহিত্যৰ যেটো বাউন্ডারি যেটো পরিসীমা সেইটো বহু পরিমাণে আসলতে পার ভাঙি দিলে আমাৰ পরিসীমাটো আমাৰ প্রসারিত কৰি দিলে অসমীয়া পড়ুৰ দৃষ্টিভঙ্গী বা অসমীয়া পড়ুৰ যিটো অভিজ্ঞতা সেই অভিজ্ঞতাটো প্রসারিত করাত মামনি ৰয়চম গোস্বামীয়ে ভালেখিনি গুরুত্বপূর্ণ ভূমিকা পালন করিলে আনটো কথা ইতিমধ্যে মামনি ৰয়চম গোস্বামীৰ উপন্যাস সম্পর্কত বা সাহিত্য কৃতি সম্পর্কত ভালেখিনি কিতাপ পত্রও রচিত হয়েছে গবেষণা কর্মও হয়েছে নারী চরিত্রের কথা কোৱা হয়েছে শ্রমিক বা অন্যান্য কথাবিলাকও কোৱা হয়েছে গতিকে ইতিমধ্যে যিবিলাক চর্চিত বিষয় এটো মই ইয়াত পুনরাবৃত্তি করব খোঁজা নাই মই দুটামান দিক আর সেনাবৰ হত নামৰ উপন্যাসখনৰ বিষয়ে দুই এটা কথা মই কবলৈ ভাল পোৱাৰ কারণ এইটোৱে যে সেইখন হৈছে তেখেতৰ প্রথম উপন্যাস যদিও 72 চনত সেইখন প্রকাশ হৈছিলে 1966 চনতে সেইখন তেওঁ নিজেই সেনাবৰ হত নামৰ উপন্যাসখনৰ আৰম্ভণিতে উল্লেখ কৰিছে যে 1966 চনতেই তেখেতে সেই উপন্যাসখন রচনা কৰিছিল কাশ্মীৰৰ সেনাব নামৰ যিখন বা চিনাব নামৰ যিখন নৈ তাত থকা এটা শ্রমিকৰ কাহিনীক লৈ পেলাই দুখ দুর্দশাক লৈ পেলাই তেওঁ সেই উপন্যাসখন রচনা কৰিলে আৰু এই সেনাবৰ হতৰ যিগৰাকী উপন্যাসিক মামনি ৰয়চম গোস্বামী পরবর্তী কালের অহিৰণ হোক মামনি মামৰে ধৰা তৰোৱাল হোক বা দতাল হাতীৰ উয়ে খোৱা হাওদালৈকে এই উপন্যাস কেইখনৰ সফল উপন্যাস কেইখনৰ উপন্যাসিক গৰাকী কিন্তু আমি সেনাবৰ হততেই দেখিবলৈ পাম তাৰ মাজতে অৱশ্যে কিছুমান গুৰুত্বপূৰ্ণ শিফ্ট বুলি আমি ইডিঅলজিকেল বা পলিটিকেল শিফ্ট দুই এটা মই আপোনালোকৰ আগত মই ভগাই ল'ম মই প্ৰথমে ক'ব খুজিছো মানে ৰাজনৈতিক কথাখিনি কোৱাৰ আগতে মই প্ৰথমতে ক'ব খুজিছো অসমীয়া উপন্যাস সাহিত্যত বিশেষকৈ জন্তুৰ কথা আহিছে জন্তুক মেটাফৰ হিচাপে ব্যৱহাৰ কৰাৰ বিভিন্ন সাহিত্যিকে কম বেছি পরিমাণে করেছে কিন্তু ইমান সংবেদনায় ইমান সুতীব্রভাবে মামনি ৰয়চম গোস্বামীয়ে বস্কৰো করেছে তেওঁ প্রায়ভাগ উপন্যাসতে মই দেখিছো এই জন্তুক মেটাফৰ হিসাবে ব্যবহার করার এক ধরনের প্রবণতা এটা মই সেনাবৰ হত নামৰ উপন্যাসৰ পৰা মই সৰু অনুচ্ছেদ এটা পাঠ কৰি দিছো খালাচী লংগৰত পাঠা পৰিল এটা নহয় তিনিটা পাঠা গুৰ্জৰ ছাগলী ৰখিয়াৰ পৰা কিনা পাঠা দীঘল দীঘল নোম পখৰা পখৰি গা তেলৰ ভৰত ভৰিৰ উপৰিভাগ আৰু পেটৰ কোনো কোনো অংশ হুলুক ঢুলুক হৈ পৰা কাণবোৰো ওলমি পৰা খোজ কাঢ়িলে এনেদৰে লৰি থাকে যে দেখিলে ভাৱ হয় ইহঁত দোল পিন্ধাই একোজনী ছোৱালীহে এনে ছাগলীৰ মঙহৰ প্ৰতি খালাচীহঁতৰ সদায়ে লোভ এইটো এটা এনিমেল মেটাফৰ বা জন্তুক মানুহৰ ব্যক্তিত্বৰ সৈতে তুলনা কৰাৰ এটা অন্যতম উদাহরণ থকা এখন উপন্যাসৰ এটা অনুচ্ছেদ আন এটা অনুচ্ছেদ মই কব খুজিছো এটা ডিজেবলড ঘোড়া এটাৰ আবির্ভাব হৈছে কৈছে যে চেগুনৰ সম্মুখৰ উদং হাতখনতো এটা চেৰেলা খাব নোপোৱা ঘোড়াই আহি আশ্রয় ললেহি নিৰাম্মা আৰু সেই চেৰেলা ঘোড়াটোৱে ইটোৱে সিটোৰ মুখলৈ চাই একে ঠাইতে পৰি ৰল তাৰ পাছত এদিন গেঙনি তুলি ঘোড়াটোৱে মাটিত মূৰ থলে তার সেই চেপেটা গাটোৱে ধেনুৰ দৰে এবাৰ ভিৰ খাই উঠিল বহুদিন মৰা ঘোঁৰাটো উদং হাতৰ এৰেহা চালিখনৰ তলত পৰি ৰল গোন্ধ হলাল অথচ চেগুনৰ তলৰ পৰা নিৰাম্মা আঁতৰি নগল শিৱান্নাই ভাগিব খোজা মানুহজাকক গোটাই লৈ এৰেহা গমৰ পথাৰত ঘোঁৰাটো চচৰাই থৈ আহিল এই ৰুগীয়া ঘোঁৰাটোৱে চেৰেলা খাব নোপোৱা ঘোঁৰাটো যেন নিৰাম্মা নামৰ চৰিত্ৰটোৰ বা অন্যান্য সমাজৰ প্ৰান্তীয় ৰুগীয়া খাবলৈ নোপোৱা সেই চৰিত্ৰসমূহৰেই যেন ৰূপক সেইদৰে এই উপন্যাসত ফুটাই তুলিছে এনেদৰে আৰু কেইবাখনো উপন্যাসত জন্তুৰ মই এই ধৰণৰ মেটাফৰ কিছুমান প্ৰয়োগ কৰা আমি দেখা পাওঁ আন এটা গুৰুত্বপূৰ্ণ কথা সেনাবৰ হত নামৰ উপন্যাসৰ পৰাই আৰম্ভ হৈছে সেইটো হয়তো অসমীয়া উপন্যাস সাহিত্যত মামনি ৰয়চম গোস্বামীৰ আগত ইমান সুতীব্ৰভাৱে বা ইমান সংবেদনাৰে হয়তো প্ৰতিফলিত হোৱা নাছিল সেইটো হৈছে ৰুগীয়া যিবিলাক বিশেষভাৱে সক্ষম
সেই চৰিত্ৰসমূহৰ ৰূপায়ণ আপোনালোকে যদি চাই মৃত্যুৰ প্ৰসংগ অৰণ্য ভগতকীদেৱে উনুকিয়াই গৈছে। আন এটা গুৰুত্বপূৰ্ণ কথা এইটো যে মামণি ৰয়ছম গোস্বামীৰ কেইবাখনো উপন্যাসত কিন্তু মূল চৰিত্ৰসমূহ খুব ৰুগীয়া আৰু বিশেষভাৱে সক্ষম। এইটো সেনাবৰ সত্ৰটো আমি যদি যদি আমি ৰেশম সিং খালাচী নামৰ চৰিত্ৰটোলৈ চাওঁ, যদি আমি ৰামবীৰ বুঢ়া নামৰ চৰিত্ৰলৈ যদি চাওঁ, বা উৰিয়া খুৰা বুঢ়ী খুৰা বুঢ়া বুলি চৰিত্ৰ এটা আছে, আৰু এইমাত্ৰ মই পাঠ কৰি দিয়া নীৰাম্মা নামৰ চৰিত্ৰটো আছে। তেনেদৰে আমি মামৰে ধৰা তৰোৱালত দেখিম যে ইয়াতকৈ আৰু বেছি সুতীব্ৰভাৱে সংবেদনশীলতাৰে সেই স্পেচিয়েলি এবল চৰিত্ৰসমূহ ফুটাই তোলা হৈছে মামণি ৰয়ছম গোস্বামীৰ উপন্যাসত। আৰু সেই চৰিত্ৰসমূহৰ ভিতৰত ধৰক নাৰায়ণী নামৰ মূল চৰিত্ৰটোৰ বা প্ৰধান অন্যতম প্ৰধান চৰিত্ৰটোৰ গিৰিয়েক ত্ৰিভু ধাচলা, ত্ৰিভু ধাচলা এগৰাকী হৈছে অৱশ্যে জন্মগতভাৱে নহয় কিন্তু তেওঁ কাম কৰাৰ পিছত বিশেষ ঘটনাত তেওঁ বিশেষভাৱে সক্ষম হৈছে। ত্ৰিভু ধাচলা, লিচু লেঙেৰা বুলি চৰিত্ৰ এটা আছে, তেনেদৰে ব্ৰাহ্মণ ৰোগী এটি আছে, খুব কৰুণভাৱে সেই চৰিত্ৰটি ফুটাই তোলা হৈছে, কেনেদৰে পৰিয়ালৰ পৰা অৱহেলিত হৈছে আৰু শেষত হৰিজনৰ পৰা তেওঁ ৰুটি খুজি খাইছে, কেনেদৰে আছে বসুমতী বুঢ়ী নামৰ চৰিত্ৰটো, এইসমূহ কিন্তু বিশেষভাৱে সক্ষম চৰিত্ৰ। আৰু এই চৰিত্ৰসমূহে মামণি ৰয়ছম গোস্বামীৰ উপন্যাসত এটা প্ৰধান ভূমিকা গ্ৰহণ কৰা দেখা গৈছে। আমি যদি এনেও বিশ্ব সাহিত্যৰ অন্যান্য প্ৰান্তলৈ চাওঁ যে ইলনেছ বা ডিজিজ মেটাফৰ এটা ইমানো নতুন কথা বাৰু নহয়, কিন্তু আৰু ডিজিজ মেটাফৰ বা ইলনেছটো সদায় আমি পলিটিকেল ডিজৰ্ডাৰ বা আমাৰ সমাজৰেই এটা বা আমাৰ নিজৰেই এটা মানে ভংগুৰ এটা ক্ষয়প্ৰাপ্ত লয়প্ৰাপ্ত এটা মনোভংগী বা সমাজ ব্যৱস্থাৰ আচলতে ৰূপক হিচাপে প্ৰতিফলিত কৰা হয়। আৰু মামণি ৰয়ছম গোস্বামীৰ সেনাবৰ হওঁতেই হওক বা বিশেষকৈ মামৰে ধৰা তৰোৱালত এই যে যিবিলাক ইল কেৰেক্টাৰ আছে, যিবিলাক ব্যাধি থকা চৰিত্ৰ আছে, এই চৰিত্ৰসমূহৰ মাজেৰে মই ভাবোঁ যে আচলতে এই ব্যাধিগ্ৰস্ত যিখন সমাজ, এই সমাজখনৰেই বা ব্যাধিগ্ৰস্ত যি ৰাজনৈতিক ব্যৱস্থা, এই সমাজ ব্যৱস্থা, এই ব্যৱস্থাৰেই আচলতে এটা ৰূপকীয় ৰূপত ব্যঞ্জিত কৰা হৈছে। আমি যদি চাওঁ জীৱনৰ বাটত উপন্যাস, জীৱনৰ বাটত উপন্যাসতো অৱশ্যে আমাৰ ধৰণী মাষ্টৰ, ধৰণী মাষ্টৰৰ পাছত ৰোগত মৃত্যু হৈছে আৰু বহুত সমালোচকে ক'ব খোজে যে আচলতে তেওঁৰ সেই ক্ষয় যোৱা ৰোগত মৃত্যু হোৱা কথাটোৱে অসমীয়া সেই কৃষি নিৰ্ভৰ যিখন সমাজ, সেই সমাজখনৰেই ক্ষয়প্ৰাপ্তিৰ ইংগিত বহন কৰে বুলি বহুতে কয়। গতিকে এই অসমীয়া উপন্যাসত জীৱনৰ বাটত আমি সেইটো সেইটো এটা ডিজিজ মেটাফৰ হিচাপে চাব পাৰোঁ। একেদৰে মামণি ৰয়ছম গোস্বামীৰ কিন্তু ভালেকেইখন উপন্যাসত আছে, মই সেনাবৰ সোঁতৰ কথা উল্লেখ কৰিছো আৰু মামৰে ধৰা তৰোৱালৰ কথা উল্লেখ কৰিছো। আৰু কেইবাখনো উপন্যাসত এইটো পোৱা যাব, নীলকণ্ঠী বজ্ৰ, কুষ্ঠ ৰোগীৰ কথা তেওঁ বহুত আছে, আনকি আমাৰ যদি জতাল হাতীৰ উয়ে খোৱা হাওদালৈ যদি চোৱা যায়, সেই যে কানি বৰবৃহত আসক্ত যিসকল লোক এতিয়া তেওঁ সেই উপন্যাসৰ আৰম্ভণিতে লিখিছে যে তেওঁলোকৰ সত্ৰৰ অধীনৰ ভকতসকলৰ খেতিয়কসকলৰ 80% আছিলে সেই কানি বৰবৃহত আসক্ত। গতিকে সেই সেই সেইসমূহো আচলতে এক ধৰণৰ ডিজিজ মেটাফৰ হিচাপেই আচলতে আমি এটা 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 দৃষ্টিভংগীৰে আমি চাব পাৰোঁ। সেনাবৰ সোঁতৰ আন এটা গুৰুত্বপূৰ্ণ দিশ মই উনুকিয়াব খুজিছো যে সেনাবৰ সোঁত যিহেতু উপন্যাসিকে নিজে উল্লেখ কৰিছে যে তেওঁ কুমলীয়া বয়সত লিখা, তেওঁ অভিজ্ঞতা ইমানো হোৱা নাছিল বুলি তেওঁ নিজেই উল্লেখ কৰিছে, কিন্তু এই উপন্যাসখনত আমি দেখিম যে তেওঁৰ ইউনিয়নৰ প্ৰতি এক ধৰণৰ, শ্ৰমিক ইউনিয়নৰ প্ৰতি এক ধৰণৰ আস্থা এটা এই উপন্যাসত প্ৰকাশ পাইছে। মই অকণমান পাঠ কৰি দিব খুজিছো আৰু তাত প্ৰতিবাদ এটাও লেখকৰ প্ৰকাশ পাইছে, যিটো অন্যান্য আদৰ্শৰ দ্বাৰা উদ্বুদ্ধ যিসকল লেখক আছে সেইসকল লেখকৰ, আজি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ উপন্যাসত শ্ৰমিক সম্পৰ্কত লিখা উপন্যাসত আমি পামেই সেই কথাটো, কিন্তু মামণি ৰয়ছম গোস্বামীৰ পৰৱৰ্তী উপন্যাসত অনুপস্থিত এটা বস্তু সেনাবৰ সোঁতত পোৱা যায়, সেইটো হৈছে মই পাঠ কৰি দিব খুজিছো যে গোটেই যাক মানুহৰ যেতিয়া এটা সদাশিৱ নামৰ চৰিত্ৰ এটা যেতিয়া মৃত্যু হ'ল কোম্পানীৰ কিবা এটা কাম কৰোঁতে দুৰ্ঘটনা এটাত মৃত্যু হ'ল আৰু তাৰ ফলস্বৰূপে কোনো ক্ষতিপূৰণ নাপালে, তাৰ পাছত এই বৰ্ণনাটো দিয়া হৈছে, গোটেই যাক মানুহৰ মাজত এটা চেপা উত্তেজনাই দেখা দিলে, কোম্পানীৰ এনেকুৱা এক্সিডেণ্ট ইতিমধ্যে কেইবাটাও ঘটি গৈছে, ক্ৰেইনৰ বাল্টি পৰা কুৱা খন্দাৰ সময়ত আনকি গাৰ্ডাৰৰ ওপৰৰ পৰা সেনাবৰ বুকুত সৰি পৰা কেইবাটাও দুৰ্ঘটনা ঘটি গৈছে, সামান্য কেইটামান টকা দি কোম্পানীয়ে সিহঁতৰ মুখ বন্ধ কৰি থোৱাৰ বাহিৰে একো কৰা নাই, চৰকাৰতকৈ ইহঁত বেছি শোষক, ৰক্ত পিপাসুৰ দল,
সময়ে অসময়ে ইহঁতে শ্রমিকক ফটা জোতাৰ দৰে ব্যৱহাৰ কৰিছে। সুদীৰ্ঘকাল কোম্পানীয়ে ইহঁতক জোতা কৰিয়ে ব্যৱহাৰ কৰি আহিছে। ছাল এৰাই যোৱা আৰু গেৰুৱা খহি পৰাৰ লগে লগে উদং পথলৈ এই জোতাক দলিয়াই পঠিয়াইছে। ৰং দি নাইবা ব্ৰাছ কৰি ইহঁতক পুনৰ ব্যৱহাৰ কৰাৰ চেষ্টা কৰা নাই। এই জোতা কৰি ব্যৱহাৰ কৰা অপমান লাঞ্ছনা আৰু গ্লানিৰ কথা চিঞৰি চিঞৰি সিমান নাই সকলোৰে আগত বুজাই আছিল। চৌকাই জুই ফুৱাই ফুৱাই শুনিয়ে তাৰ কথা শুনি আছিল। লগে লগে তাই গৌৰৱো অনুভৱ কৰিছিল। সদাশিৱৰ মৃত্যুৰ বেদনাৰ মাজত এই গৌৰৱ সান্তনাৰূপে থিয় হৈছিল। চুনিয়ে ভালদৰে বুজিলে এইবাৰ এই প্ৰাইভেট কোম্পানীৰ ইউনিয়ন হ'ব। এই বাক্যটোত মই গুৰুত্ব দিছো। দু জুইৰ দৰে এইবোৰ কথা চলি আছিল। এতিয়া যিকোনো মুহূৰ্ততে ভম ভমাই জুই জ্বলিব। আকৌ এই উপন্যাসখনৰ হিবান্না নামৰ যিটো চৰিত্ৰ, চুনিৰেই একালৰ গিৰিয়েক, হিবান্না নামৰ চৰিত্ৰটো এই শ্ৰমিকসকলৰ ত্ৰাণকৰ্তাৰ ৰূপত, নতুন শ্ৰমিক নেতাৰ ৰূপত অৱতীৰ্ণ হৈছে। শ্ৰমিকৰ অধিকাৰ সম্পৰ্কত তেওঁ আহি এই শ্ৰমিকসকলক অৱগত কৰিছেহি। আৰু এই উপন্যাসখনৰেই শেষৰখিনি খুব মানে আশাব্যঞ্জকভাৱে, বিশেষকৈ আন্দোলনৰ প্ৰতি, শ্ৰমিক আন্দোলনৰ প্ৰতি, ইউনিয়নৰ প্ৰতি আশাব্যঞ্জকভাৱে সামৰণি কৰা হৈছে। শেষত দুটা বাক্য মই পঢ়ি দিছো যে, ঢৌত ঠেকা খাই অহা শিবান্না আৰু চুনি ইতিমধ্যে সেই কোম্পানীটোৰ পৰা আঁতৰি গৈছে। শেষত উল্লেখ কৰিছে যে, ঢৌত ঠেকা খাই অহা পানীৰ টোপালৰ টোপাল দুয়োৰে শৰীৰত পৰিল। এয়া যেন সেনাবে দুয়োকে আশীৰ্বাদ দি ফুচফুচাই কলে, যোৱা আগুৱাই যোৱা, যোৱা আগুৱাই যোৱা। এই যিটো আশাব্যঞ্জক পৰিণতি বা শ্ৰমিক আন্দোলনৰ প্ৰতি বা ইউনিয়নৰ প্ৰতি যি এক ধৰণৰ আশা বা যি এক ধৰণৰ ইতিবাচক দৃষ্টিভংগী, সেইটো আমি মামণি ৰয়ছম গোস্বামীৰ প্ৰথম উপন্যাসখনত সেনাবৰ সোঁতত পাওঁ। কিন্তু এই উপন্যাসখনৰ পৰৱৰ্তী কালত, বিশেষকৈ অহিৰণৰ পৰা এক ধৰণৰ শ্বিফ্ট এটা আমি কিন্তু মামণি ৰয়ছম গোস্বামীৰ উপন্যাসৰ ক্ষেত্ৰত দেখা পাওঁ। তেওঁ কিন্তু পৰৱৰ্তী কালত, বিশেষকৈ অহিৰণ বা মামৰে ধৰা তৰোৱাল, এইসমূহ উপন্যাসত, মামৰে ধৰা তৰোৱাল নিঃসন্দেহে এখন খুব সফল উপন্যাস, যাক হীৰেণ গোহাঁইদেৱে নৰক দৰ্শনৰ বৃত্তান্ত বুলি উল্লেখ কৰিছে। সঁচাকৈয়ে যি নাৰকীয় গ্লানি, যি নাৰকীয় যিটো জীৱনৰ যিবিলাক দিশ হৰিজনসকলৰ, সেইসকলৰ প্ৰতিচ্ছবি সুন্দৰ ৰূপত মামণি ৰয়ছম গোস্বামীয়ে ফুটাই তুলিছে। সেইখন উপন্যাসৰ সফলতা বা সেই লৈ পেলাই মোৰ কোৱাৰ উদ্দেশ্য নহয়, ইতিমধ্যে এইখন সফল উপন্যাস হিচাপে সৰ্বজন স্বীকৃত এখন উপন্যাস। মই ক'ব খুজিছো যে ৰাজনৈতিক শ্বিফ্টটো মামণি ৰয়ছম গোস্বামীৰ উপন্যাস হিচাপে, যে অহিৰণ উপন্যাসৰ পৰা আমি দেখিম যে এই হিবান্না নামৰ চৰিত্ৰটোৰ জৰিয়তে সেনাবৰ সোঁতত বা চুনি আৰু শিবান্নাই সেই শ্ৰমিকৰ মাজত যি সচেতন তেওঁলোকৰ অধিকাৰ সম্পৰ্কে অৱগত কৰাইছিল, সেই আশাব্যঞ্জক বা ইতিবাচক দৃষ্টিভংগী যি এটা উপন্যাসিকৰ আছিল, সেইটো যেন অহিৰণ উপন্যাসৰ পৰা, অহিৰণ উপন্যাস ৰচনা কৰাৰ পৰা যেনিবা যেন অকণমান শ্বিফ্ট হৈছে, যেন সেই লোকেল লিডাৰ যিসকল আছিলে, যিসকল অন্যান্য লিডাৰ আছিলে, সেই লিডাৰসকলৰ প্ৰতাৰণা, সেই লিডাৰসকলৰ দূৰদৃষ্টিহীনতা, এই ধৰণৰ দিশসমূহে আচলতে মামণি ৰয়ছম গোস্বামীৰ মামৰে ধৰা তৰোৱাল বা অহিৰণত আচলতে বেছি ফ'কাছড হৈছে। মই সেই কথাটো ক'ব খুজিছো। আৰু মামৰে ধৰা তৰোৱালৰ আন এটা, সেইটো হয়তো এই মুহূৰ্তত আমি ঠিক মামণি ৰয়ছম গোস্বামীৰ অকল উপন্যাসকেইখনে পঢ়াৰ সুযোগ হৈছে, অন্যান্য তেখেতৰ আত্মজীৱনীমূলক ৰচনা বা ইণ্টাৰভিউ এইবিলাক পঢ়িবলৈ এই মুহূৰ্তত সুযোগ পোৱা নাই প্ৰতিকূল পৰিস্থিতিৰ বাবে। হয়তো মামণি ৰয়ছম গোস্বামীৰ উপন্যাসিক হিচাপে ৰাজনৈতিক যিটো অৱস্থিতি, সেইসমূহ জানিবৰ কাৰণে তেখেতৰ ব্যক্তিগত জীৱনৰো এই কথাবিলাক জনাটো হয়তো দৰকাৰ হ'ব। মামণি ৰয়ছম গোস্বামীৰ মামৰে ধৰা দেখিম যে গান্ধীবাদী এটা বাক্য আছে, যে গান্ধীৰ অহিংসাৰ নীতিৰ প্ৰতি তোমালোকে, এটি চৰিত্ৰই সেই কমিউনিষ্ট লিডাৰক কৈছে যে গান্ধীৰ অহিংস নীতি বুজাত তোমালোকৰ ত্ৰুটি হৈছে, এই ধৰণৰ বাক্য এটা কৈছে। আৰু এনে লাগে যেন মামণি ৰয়ছম গোস্বামীৰ ঔপন্যাসিকৰ নিজৰো সেই এটা গান্ধীৰ দ্বাৰা প্ৰভাৱান্বিত এটা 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 আদৰ্শ এটা তেওঁৰ গঢ় লৈছিলে মামণি ধৰা তৰোৱাল ৰচনা কৰাৰ সময়ৰ পৰা। এইটো অৱশ্যে মই হাইপথেটিকেলি কৈছো, সম্পূৰ্ণ সত্য নহবও পাৰে। তাৰ পাছত কিন্তু পৰৱৰ্তী কালত যেতিয়া জতালহাতীৰ উয়ে খোৱা হাউদা ৰচনা কৰা হ'ল, তেতিয়া আমি যিগৰাকী ঔপন্যাসিকে সেনাবৰ সোঁতৰ জৰিয়তে, অহিৰণৰ জৰিয়তে, মামৰে ধৰা তৰোৱালৰ জৰিয়তে আমাক সেই সমাজৰ প্ৰান্তীয় এলেকাত বাস কৰা, সমাজৰ একেবাৰে অৱহেলিত, তথাকথিত নিম্ন শ্ৰেণীৰ, নিম্ন জাতিৰ, একেবাৰে সেই চৰিত্ৰসমূহ অসমীয়া ভাষাত ফুটাই তুলি যি আমাক
নতুন অভিজ্ঞতা দিলে অসমীয়া পঢ়ুৱৈক। কিন্তু তেখেতে পরবর্তী কালত যেতিয়া তেখেতৰ নিজৰ জন্মভূমি দক্ষিণ কামৰূপৰ নিজৰ সত্ৰখনক লৈ যেতিয়া তেখেতে বা দক্ষিণ কামৰূপ লৈ যেতিয়া তেওঁ উপন্যাস রচনা করিলে, তেতিয়া কিন্তু আমি দেখিম যে সাধারণ খেতিয়ক বা রায়তৰ দৃষ্টিৰে কিন্তু তেওঁ উপন্যাসখন বোধ কৰো মোৰ পঢ়ুৱৈ হিচাপে মোৰ এইটো রিডিং যে সত্ৰৰ দৃষ্টিভঙ্গীৰে সত্ৰাধিকাৰৰ দৃষ্টিভঙ্গীৰেহে কিন্তু তেওঁ গোটেই উপন্যাসখন বা গোটেই সেই সময়ছোৱা চাইছে। নিঃসন্দেহে মোৰো ব্যক্তিগতভাৱে দঁতাল হাতীৰ উইয়া খোৱা হাওদাখন মোৰ অন্যতম প্ৰিয় এখন উপন্যাস। মই পঢ়ি থকা দিনতে একাধিকবাৰ সেই উপন্যাসখন পঢ়িছো। সফলতা লৈ বা চৰিত্ৰসমূহ ফুটাই তোলাত সেইসমূহৰ দ্বন্দ্ব, সেইসমূহৰ দুখ সেই ঐতিহাসিকভাৱে ফুটাই তোলাত বা তেওঁলোকৰ অন্তত যিসকল নাৰী চৰিত্ৰ আছে সেইসমূহ ফুটাই তোলাত কোনো বিফলতা আমি বিচাৰি নাপাওঁ উপন্যাসিক হিচাপে। কিন্তু মই অন্য এটা কথা, অন্য এটা দিশ মই আকৌ কৈছো যে মই উপন্যাসৰ সফলতা বা বিফলতা বিচাৰ কৰাটো মোৰ আলোচনাৰ উদ্দেশ্য নহয়। মই সফল উপন্যাস কেইখনেই বাছি লৈছো আৰু সেইকেইখনত পলিটিকেল অন্যান্য কথা কেতবোৰ আমি পাব পাৰোঁ নেকি, চাব পাৰোঁ নেকি, তাক মই চাব খুজিছো। সেইটো হৈছে যে যেতিয়া আমি জানো যে মামণি ৰয়চম গোস্বামী নিজেও সত্ৰৰ দামোদৰীয়া সত্ৰ এখনৰে জীয়ৰী আছিলে, যিগৰাকী উপন্যাসিকে সেই শ্ৰমিকৰ সেনা কাশ্মীৰৰ শ্ৰমিকসকলৰ বা বিভিন্ন কোম্পানীত কাম কৰা শ্ৰমিকসকলৰ দুখ দুৰ্দশাৰ বিষয়ে বা হৰিজনসকলৰ দুখ দুৰ্দশাৰ বিষয়ে উপন্যাস লিখিছিলে, কিন্তু এই যেতিয়া দঁতাল হাতী উইয়া খোৱা হাওদাত তেখেতে সেই সমাজখন চিত্ৰিত কৰিলে, তেতিয়া কিন্তু ইন্দ্ৰনাথ নামৰ যিটো মূল প্ৰটাগনিষ্ট সেই চৰিত্ৰটোৰ জৰিয়তেহে কিন্তু গোটেই দক্ষিণ কামৰূপৰ সেই সময়ৰ গোটেই খেতিয়কৰ অৱস্থা বা অন্যান্য সামাজিক ৰাজনৈতিক ঘটনাৱলীক তেখেতে চাইছে। আৰু ইন্দ্ৰনাথ প্ৰটাগনিষ্ট হিচাপে বা লিটাৰেৰী কেৰেক্টাৰ হিচাপে নিঃসন্দেহে এটা সফল চৰিত্ৰ। কিন্তু ঐতিহাসিক যদি আমি আকৌ কওঁ যে ঐতিহাসিক পটভূমিত যদি আমি দঁতাল হাতী উইয়া খোৱা হাওদাখন যদি এবাৰ পঢ়ো, যদি আমি অৰূপজ্যোতি শইকীয়াৰে শেহতীয়াকৈ প্ৰিজেণ্ট ষ্ট্ৰাগলৰ বিষয়ে গ্ৰন্থ ওলাইছে অন্তত সেইখন পঢ়ি, বা আমি যিসকল আমাৰ RCPI ৰেভলিউচনাৰী কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়াৰ যিসকল নেতা আছিলে হৰিদাস ডেকা, গোবিন্দ কলিতা, শৈলেন মেধি এইসকলৰ ৰচনা, বেলিৰাম দাস এইসকলৰ আত্মজীৱনীমূলক টোকা বা অন্যান্য টোকা পঢ়ি যদি আমি সেই উপন্যাসখন পঢ়ো, বা অন্যান্য সেইখিনি সময় দক্ষিণ কামৰূপৰ বিশেষকৈ ৰত্না বাইদেউৱে উল্লেখেই কৰিছে যে উপন্যাসখন 47 চনৰ পৰাই আৰম্ভ হৈছে, হয় 47, 48 আৰু 49 এই সময়ছোৱাতেই সেই দক্ষিণ কামৰূপ আৰু অন্যান্য ঠাইত সেই আধিয়াৰ আন্দোলনে গঢ় লৈ উঠিছিলে। কিন্তু মই এটা তথ্য, ঐতিহাসিক তথ্য এটা মই আপোনালোকৰ আগত দিব খুজিছো, দঁতাল হাতী উইয়া খোৱা হাওদা পঢ়াৰ আগতে যে আধিয়াৰৰ সংখ্যাবিলাক আমি আপোনালোকে চাব যে 1901 চনত কামৰূপ জিলাত আধিয়াৰৰ সংখ্যা আছিল 52,667, 1911 চনত আছিল 152,677, 1931 চনত আছিল 151,749, 1951 চনত আছিলে 226,389। মানে সংখ্যাটো চাওক, 1901ৰ পৰা 1951 চনলৈ আধিয়াৰৰ সংখ্যা বঢ়াৰ হাৰটো পাৰ্চেণ্টেজ হিচাপত চাগে 330% মান আছিলে। গতিকে আধিয়াৰ খেতিয়কৰ সংখ্যা বহুত বাঢ়িছিলে আৰু সেইমতে মাটিৰ যিসকল মালিক আছিলে, মাটিৰ যিসকল ভূস্বামী আছিলে, তেওঁলোকৰ বিৰুদ্ধে RCPI যিটো কৃষক উইং আছিলে, কৃষক বনোৱা পঞ্চায়ত বুলি বোধ কৰোঁ, আৰু CPI যিটো কৃষক সংঘ বুলি কৃষক সংঘই আছিল বোধ কৰোঁ, কৃষক সংঘ নামৰ যিটো সংগঠন আছিলে, তেওঁলোকে এই দক্ষিণ কামৰূপ অঞ্চলত মানুহ ভালেখিনি পৰিমাণে মবিলাইজ কৰিছিলে আৰু তাৰ কিন্তু ইতিবাচক দিশো কিন্তু ওলাইছিল, তাৰ ইতিবাচক দিশো আছিলে। দঁতাল হাতী উইয়া খোৱা হাওদাত আমি দেখিম যে উপন্যাস হিচাপে কোনো কথা নাই, এখন সফল উপন্যাস, কিন্তু একেবাৰে শেষৰ যিটো আমি বলোৰাম দাস নামৰ চৰিত্ৰটোৱে সেই কমিউনিষ্ট নেতাক 30 বছৰ পিছত লগ পাই যিখিনি কনভাৰ্চেশ্যন বা কথোপকথন হৈছে তাৰ জৰিয়তে কিন্তু এনেকুৱা লাগে যেনিবা সেই যে 47, 48 চনত বা 49 চনত RCPI বা CPI কিছুমান কৃষক উইঙে কৃষকসকলক, ভূমিহীন কৃষকসকলক আৰু আধিয়াৰসকলক যি মবিলাইজেশ্যন কৰিছিলে তাৰ কোনো ধৰণৰ ইম্পেক্টেই নাই, কোনো ধৰণৰ প্ৰভাৱেই নাই, তেনেকুৱা এটা কিন্তু উপন্যাসখন পঢ়ি উপলব্ধি হয়। গতিকে এইটো মোৰ পঢ়ুৱৈ হিচাপে মোৰ এইটো ইম্প্ৰেশ্যন। গতিকে এইখিনি মই প্ৰথমতে কলোঁ, তাৰপিছত আকৌ মই
পরবর্তী কালত মই কথা আলোচনা আগবঢ়াই যাম। ধন্যবাদ সঞ্জীব পল ডেকা, আপুনি যথেষ্ট বহুতো দিশৰ ওপৰত আপুনি আলোকপাত কৰিছে। আমি আকৌ এই প্ৰসংগবিলাকলৈ উভতি আহিম। আমি আমাৰ শ্ৰোতাসকলেও কিছুমান উল্লেখনীয় দিশৰ বিষয়ে মানে তেওঁলোকে উল্লেখ কৰিছে, যেনেকে অজিতা হাজৰিকা, তেওঁ এটা কথা কৈছে যে আংগিকৰ কথা কৈছে, আংগিকৰ প্ৰসংগটো কিবা কিছু পোহৰ পেলোৱাৰ প্ৰয়োজন বুলি ভাবো বুলি তেখেতে কৈছে। তেখেতে কৈছে যে উত্তৰকালৰ কথকসকলৰ ভিতৰত কথকসকলৰ চেতনাত মামণি ৰয়চম গোস্বামীৰ প্ৰভাৱ আমাৰ আলোচকসকলে কিদৰে অনুধাৱন কৰিছে। সততে সৌৰভ কুমাৰ চলিহাৰ প্ৰভাৱৰ কথা আমি আলোচনা কৰোঁ, বিশেষকৈ আংগিকৰ প্ৰসংগত। এই প্ৰসংগটো কিছু পোহৰ পেলোৱাৰ প্ৰয়োজন বুলি ভাবোঁ। এই ক্ষেত্ৰত মোৰ এটা খুব ধুনীয়া অভিজ্ঞতা হৈছিল যে আমি গুৱাহাটীৰ প্ৰেছ ক্লাবত সাংবাদিকসকলে এবাৰ মামণি ৰয়চম গোস্বামী বাইদেউক আমি সম্বৰ্ধনা জনাইছিলোঁ, আৰু তাত তেখেতে বহুত ধৰণৰ প্ৰশ্ন সাংবাদিকসকলৰ পৰা তেওঁ সন্মুখীন হৈছিল, তেওঁ খুব সহৃদয়তাৰে উত্তৰ দিছিল। তেতিয়া এই আংগিকৰ কথাটো বাৰে বাৰে আহিছিল আৰু সেই সময়ত দেৱব্ৰত দাস তেওঁলোকে খুব সক্ৰিয়ভাৱে লিখা মেলা কৰি আছিল মনোজ কুমাৰ গোস্বামী। গতিকে আমি এই আংগিকৰ কথাটো প্ৰশ্ন কৰিছিলোঁ। তেতিয়া মামণি বাইদেউ আমাক এটা কথা কৈছিল যে যেতিয়া আমি বিষয়বস্তুৰ প্ৰতি আমি সৎ হৈ থাকোঁ, আমি তাক গভীৰ নিষ্ঠা আৰু সততাৰে আমি সাহিত্যৰ সেই দায়িত্ব পালন কৰিবলৈ আমি চেষ্টা কৰোঁ, তেতিয়াহ'লে আংগিকবোৰ কিন্তু আমি নিজে নিজে আমাৰ সাহিত্যলৈ আহি যাব। আমি আংগিক, তেখেতে কৈছিল যে আংগিকবিলাক মানে কাইণ্ড অফ ইম্প'জিচন হ'ব নালাগে। তেখেতে কৈছে যে যেতিয়া আমি সেই সাহিত্য ৰসবিলাকৰ মাজলৈ সোমাই যাম, চৰিত্ৰবিলাকৰ লগত আমি একীভূত হৈ পৰিম, আমাৰ আৰু চৰিত্ৰৰ মাজত কোনো ধৰণৰ পাৰ্থক্য নাথাকিব এগৰাকী স্ৰষ্টা হিচাপে অনুভূতিবিলাকৰ মাজত, তেতিয়া কিন্তু সেই আংগিকে নিজে নিজে আমাৰ সাহিত্যত ধৰা দিব। গতিকে অজিতা হাজৰিকা তেখেতে এগৰাকী নতুন প্ৰজন্মৰ অতি ছিৰিয়াছ পাঠক, পাঠকটো তেওঁৰ প্ৰথম পৰিচয়, তেওঁ লেখকো হয়, গদ্য লিখে। তেখেতৰ বাবে মই এইটো কথা কলো, এইটো মোৰ নিজস্ব অভিজ্ঞতা এটা হৈছিলে। আৰু সেই বোধহয় কোনোবা এটা অনুষ্ঠানতে আমি মামণি বাইদেউ আৰু এটা কথা কৈছিল যে চুটি গল্প, তেখেতে বহুতো সফল চুটি গল্প তেখেতে ৰচনা কৰিছিল। আমাৰ মাজত আজি এজন অসমৰ অন্যতম সফল গল্পকাৰ আছে, তৰুণ প্ৰজন্মৰ ডালিম দাস। আমি সেই আলোচনাটোতো মামণি বাইদেৱে এটা প্ৰশ্ন সন্মুখীন হৈছিল যে তেখেতে কোনটো বেছি ভাল পায়। তেখেতে গল্পও লিখে আৰু উপন্যাসো লিখে, কিন্তু কোন ধৰণৰ সাহিত্য সৃষ্টি কৰি তেওঁ বেছি ভাল পায়। তেতিয়া মামণি বাইদেৱে সেই প্ৰশ্নটোৰ উত্তৰ দি কৈছিল যে গল্পবিলাক তেখেতে তুলনা কৰিব বিচাৰে যে যেতিয়া এজাক বৰষুণ হোৱাৰ পিছত আমাৰ ঘৰৰ যি নেওৰা পতা বা পানী পতাত যেতিয়া সেই বৰষুণৰ পানীবিলাক জমা হয়হি, আৰু সেই সময়তে আকাশত যদি এখন ৰামধেনু ওলায় আৰু সেই ৰামধেনুখনৰ প্ৰতিবিম্বটো যদি আমি নেওৰা পতাৰ সেই পানীখিনিত দেখা পাওঁ, সি এক অপূৰ্ব অপৰূপ নক্সাৰ সৃষ্টি কৰে আৰু এটা সাৰ্থক গল্পও সেই নক্সাখনৰ দৰে, যেন পানীপোটাত মানে প্ৰতিবিম্বিত হোৱা আকাশৰ এখন ৰামধেনু, এটা সাৰ্থক গল্পৰ সুন্দৰতাও তেনেকুৱা বুলি তেখেতে কৈছিল। কিন্তু তেখেতে কৈছিল যে উপন্যাসত তেওঁ অধিক পৰিমাণে স্বাধীনতা লাভ কৰে চৰিত্ৰ চিত্ৰণ বা ঘটনাৱলী বৰ্ণনা কৰাৰ ক্ষেত্ৰত, সেয়েহে তেওঁ উপন্যাসত মানে বিচৰণ কৰিবলৈ বেছি ভাল পায় বুলি কৈছিল। কিন্তু আমি এগৰাকী গল্পকাৰ হিচাপে আমি তেখেতক মামণি ৰয়চম গোস্বামীক আমি কোনো পধ্যেই আমি নস্যাত কৰিব নোৱাৰোঁ। তেখেতে যথেষ্ট কিছুমান আমি তধা লাগি যোৱা গল্প পঢ়ি উঠি তধা লাগি যোৱা গল্প আমাক উপহাৰ দিছে সফল গল্পকাৰ এগৰাকী। মই ডালিম দাস তেখেতক মই তেখেতৰ মামণি ৰয়চম গোস্বামীৰ গল্প সাহিত্যৰ ওপৰত কিছু পোহৰ পেলাবলৈ অনুৰোধ কৰিছো। সাহিত্যৰ বিষয়ে একেবাৰে প্ৰণালীবদ্ধভাৱে হয়তো ক'বলৈ নোৱাৰি, কিন্তু মই মোৰ নিজৰ পাঠক হিচাপে মোৰ নিজৰ দুটামান পৰ্যবেক্ষণ মই আপোনালোকৰ ওচৰত দাঙি ধৰিবলৈ চেষ্টা কৰিম। মামণি ৰয়চম গোস্বামীয়ে নিজে কৈছে যে তেওঁ প্ৰায় 150টামান গল্প লিখিছে,
আৰু অৱশ্যে আটাইখিনি বোধগুৰু একত্ৰে সংকলিত হোৱা নাই, কাৰণ এখন গল্প সংকলন মই পালো তাত 50টাতকৈও কম গল্প সংকলিত হৈছে। আৰু নৰেশ গোস্বামীৰ নিজাকৈ বোধগুৰু সম্পূৰ্ণ এককভাৱে তিনিখন গল্প সংকলন ওলাইছে। অৱশ্যে তেওঁৰ প্ৰিয় গল্প বা তেনেকুৱা ধৰণৰ গল্পৰ সংকলনক বাদ দি পেলাই, গতিকে সংখ্যাগত ফালৰ পৰা মামনি ৰয়ছম গোস্বামীয়ে হয়তো মানে খুব বেছি হয়তো ইমান গল্প লিখা নাই। আৰু কিন্তু মই প্ৰথমতে ক'বলৈ ওলাইছো যে এই আমাৰ সাহিত্য আলোচনাবিলাকত সততে কেতিয়াবা কিছুমান অতিশয়োক্তি হোৱা দেখিবলৈ পোৱা যায় বা মাত্ৰাধিক প্ৰশংসাসূচক কিছুমান কথা দেখিবলৈ পোৱা যায়। যেনে মামনি ৰয়ছম গোস্বামীৰ এখন গল্প সংকলনত সম্পাদক আৰু সংকলক সম্পাদকে কৈছে যে মামনি ৰয়ছম গোস্বামীয়ে লিখা প্ৰতিটো গল্প মানে একক আৰু অনন্য, আৰু তেওঁলোক প্ৰতিটো গল্পই মানে এক ধৰণৰ মানে মাইলৰ খুঁটা। আৰু এটা কথা কৈছে যে 15 বছৰ বয়সৰ পৰা মামনি ৰয়ছম গোস্বামীয়ে গল্প লিখিছিলে, আৰু সেই প্ৰথম গল্পটোৱেই প্ৰথম গল্পটোতেই তেওঁৰ শ্ৰেষ্ঠত্বৰ নিদৰ্শন মানে ফুটি উঠিছে। গতিকে মামনি ৰয়ছম গোস্বামীৰ গল্পৰ বা যিটো শৈলী কথন শৈলীৰ বিৱৰ্তনৰ তেনেকুৱা কোনো ইতিহাস নাই, অৰ্থাৎ প্ৰথমতেই তেওঁ সেই শ্ৰেষ্ঠ গল্পটো লিখিছে বা মাত্ৰ পিছ পৰৱৰ্তী পৰ্যায়ত তেওঁ সেই শ্ৰেষ্ঠতাটো মানে অক্ষুণ্ণ ৰাখিছে, কথাটো তেনেকুৱা। এইটো এটা অতিশয়োক্তি মই সাহিত্যৰ পাঠক হিচাপে ক'বলৈ যাওঁ, কথাটো তেনেকুৱা নহয়। কাৰণ আপুনি যদি চাই প্ৰথম ভাগৰ যিবিলাক গল্প যেনে স্মৃতিৰ মুক্তি, পিয়ন, চহৰৰ দুগৰাকী মহিলা, কাঠফুলা, দৃষ্টিভুল, অনুভূতি, মন্থন, অগ্নিদগ্ধা ইত্যাদি ইত্যাদি গল্প তেখেতে লিখিছে প্ৰথম অৱস্থাত। আৰু ধৰক এতিয়া পঢ়ি চালে সেই গল্পবিলাক মানে মই ক'ব নোখোজো যে যে সেইবোৰ খুব ৰসোত্তীৰ্ণ গল্প, তথাপি গতিকে কথাটো সেইটো। গতিকে এতিয়া ধৰক স্মৃতিৰ মুক্তিৰ পৰা পশুলৈকে বা ধৰক পিয়ন বা চহৰৰ দুগৰাকী মহিলা, সেই গল্পটোৰ পৰা ধৰক সেই সংস্কাৰ গল্পটোলৈকে মামনি ৰয়ছম গোস্বামীৰ এটা বিৱৰ্তনৰ এটা এটা ইতিহাস নিশ্চয় উলিয়াব পৰা যাব। তেওঁৰ মানে শৈলীটোও এটা ডেভেলপ কৰিছিল, সেই কথাটো এটা উলিয়াই আৰু সেই তেনেকে আলোচনা কৰিলেহে বোধ কৰো এটা বাস্তৱসন্মত আলোচনা হ'ব। যি কি নহওক, মই ক'ব খুজিছো মামনি ৰয়ছম গোস্বামীৰ প্ৰথম যিটো কথাই মোক মানে আকৰ্ষণ কৰে সেই কথাটো হ'ল অভিজ্ঞতাৰ যি বৈচিত্ৰ, সেই অভিজ্ঞতাৰ বৈচিত্ৰটো এটা অন্যতম দিশ মামনি ৰয়ছম গোস্বামীৰ গল্পৰ এইবুলি মই ভাবোঁ। কিন্তু প্ৰথমৰ ভাগৰ গল্প যদি আপুনি চাই ধৰক তেতিয়াহ'লে আপুনি সেই বৈচিত্ৰটো আপুনি বিচাৰি নাপাব। আপুনি মোটামুটি তেখেতে প্ৰেম বা বিৰহ বা মানে হেৰি নিসংগতা বা বৈৰাগ্য বা তেনেকুৱা ধৰণৰ বা প্ৰতাৰণা এই এই মানে এই এই যিটো ডোমেইন বিষয়বস্তুৰ এই ডোমেইনটোৰ ভিতৰতে তেওঁৰ মোটামুটিকৈ তেওঁৰ গল্পৰ বিষয়বস্তুটো দেখিবলৈ পোৱা যায়। পৰৱৰ্তী পৰ্যায়ত তেখেতৰ অভিজ্ঞতা, তেখেতৰ জীৱন অভিজ্ঞতাও তেখেতে গল্পৰ মাজলৈ আনিবলৈ সক্ষম হৈছে। আমি এটাই মোটামুটিভাৱে মামনি ৰয়ছম গোস্বামীৰ জীৱন পৰিক্ৰমাৰ বিষয়ে অৱগত, গতিকে তেখেতৰ মানে দ্বন্দ্ব বিজড়িত তেখেতৰ যি বৈচিত্ৰময় জীৱন, মানে অভিজ্ঞতা বহুল জীৱন, সেই জীৱনৰ কথা আমি আটায়ে জানো। আৰু এই এই গোটেই এই জীৱনটো তেখেতৰ গল্পবোৰৰ মাজলৈ পৰৱৰ্তী পৰ্যায়ত সোমাই আহিছে, অৰ্থাৎ এই অভিজ্ঞতাবোৰ সোমাই আহিছে। কিন্তু মই ক'ব খোজা কথাটো হ'ল যে অভিজ্ঞতাৰ সেই বৈচিত্ৰটো এটা অন্যতম দিশ। যেনে অসমীয়া সাহিত্যত ধৰক ব্যৱসায়ৰ ওপৰত বা ধৰক এই ঠিকাদাৰীৰ ওপৰত কেইটামান কিমাননো মানে সাহিত্য ৰচনা কৰা হৈছে। আপুনি যদি সোধে যে এই ঠিকা বা ঠিকাদাৰী
এই কথাটোৰ ওপৰত অসমীয়া সাহিত্যত কি আছে? মই কব লাগিব যে শিলভদ্ৰৰ এখন আছে আগমনী ৰেখাত বুলি এখন আছে, সেইখন মই অন্যতম মোৰ প্ৰিয় উপন্যাস, মানে ঠিকাদাৰীৰ ওপৰত লিখা। আৰু মানে ইয়াৰ বাহিৰে মই কব লাগিব যে পৰশু পাতৰ নাট, পৰশু পাতৰ নাটটো সেই মানে সেই লাই মেকুৰী নাটটো খান্দিবলৈ পৰশুৱে ঠিকা পাইছিলে, আৰু সেই কথাটোৰ এটা বিৱৰণ। অৰ্থাৎ মই কবলৈ খোজা কথাটো হ'ল, মামনিচুং গোস্বামীয়ে এই মানে সাধাৰণতে মানে তেওঁৰ যিটো স্বাভাৱিক মানে মানে হেৰি মানে স্বাভাৱিক মানে যিটো জীৱনৰ আওতা, তাৰ বাহিৰলৈ গৈ তেওঁ অভিজ্ঞতাবোৰ সঞ্চয় কৰিছে আৰু সেই অভিজ্ঞতাবোৰ তেওঁ গল্পত ৰূপায়ণ কৰিছে। গতিকে এই অভিজ্ঞতাৰ যি বৈচিত্ৰ, এই এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিশ। আৰু দুই নম্বৰতে মই ভাবোঁ যে তেখেতৰ গল্পৰ মানে প্ৰান্তিকতাৰ যি ৰূপায়ণ, অৱশ্যে সঞ্জীৱ পলে কৈছে এই কথাটো যে প্ৰান্তিক জীৱনৰ ৰূপায়ণ, এই কথাটো অত্যন্ত গুৰুত্বপূৰ্ণ। অৱশ্যে প্ৰান্তিক জীৱনৰ ৰূপায়ণ মানে কেৱল সেই দুখীয়া বা দৰিদ্ৰ তাৰ ৰূপায়ণ বুলি ভাবিলে কেৱল ভুল হ'ব, কাৰণ এই প্ৰান্তিক জীৱনৰ মাজতো অশেষ জটিলতা থাকে, বহুত বেছি জটিলতা থাকে। আৰু ধৰক এতিয়া আপুনি যদি সংস্কাৰ গল্পটোৰ কথাই ক'ব যায়, তাতে ধৰক সেই গল্পটোৰ যি মূল মূল যিটো উপজীব্য, মূল যি দ্বন্দ্ব, সেই দ্বন্দ্বটো মই নাভাবোঁ যে সংস্কাৰ আৰু আধুনিকতাৰ মাজৰ দ্বন্দ্ব। মই ভাবোঁ এই গল্পটোৰ মূল দ্বন্দ্বটো হ'ল জাতি আৰু শ্ৰেণীৰ মাজৰ দ্বন্দ্ব, অৰ্থাৎ মানে জাতি ব্যৱস্থা আৰু যি শ্ৰেণী, এই দুয়োটাৰ মাজৰ দ্বন্দ্ব। পীতাম্বৰ মহাজন তেওঁ মানে এটা এটা বেলেগ শ্ৰেণীৰ প্ৰতিনিধিত্ব কৰে, এটা আৰু ইয়াৰ বিপৰীতে দময়ন্তীয়ে বেলেগ এটা উচ্চ বৰ্ণৰ জাতিৰ প্ৰতিনিধিত্ব কৰে। গতিকে কিন্তু এই দুয়োটাৰ মাজত কিন্তু এটা দ্বন্দ্ব ঘোষিত হৈছে, আৰু গোটেই গল্পটোত মানে জাতি আৰু শ্ৰেণীৰ যিটো ডাইলেক্টিক, যিটো পাৰস্পৰিক মানে যিটো এটা দ্বন্দ্বৰ গতিশীল দ্বন্দ্বৰ যি পৰিৱেশ, সেই পৰিৱেশটোৱে গল্পটোৰ নেৰেটিভ যিটো, তাক এটা অনন্য এটা মাত্ৰা দিছে। কিন্তু অৱশ্যে এই কথাটোও হয় যে এই যি দ্বন্দ্বৰ, এই দ্বন্দ্বৰ আওতাৰ বাহিৰলৈ গৈও মামনিচুং গোস্বামীয়ে অতি আৰু এইটো কথা অতি গুৰুত্বপূৰ্ণ যে কেতবোৰ কথা উনুকিয়াইছে যি এই দ্বন্দ্বৰ বাহিৰৰ যি কথা, যেনে ধৰক এই সংস্কাৰ গল্পটোতে সেই পীতাম্বৰ বা হেৰি দময়ন্তী, পীতাম্বৰ বা দময়ন্তী দুয়োটা এটা মানে ক্ষুদগ্ৰস্ত যেন দুটা চৰিত্ৰ, কিন্তু এই দুয়োটা চৰিত্ৰৰে জীৱনৰ যি অপূৰ্ণতা, সেই অপূৰ্ণতা মানে ইমান সকৰুণভাৱে শেষ পৰ্যায়ত মানে বিজুলিয়াই যোৱাৰ নিচিনাকৈ মামনিচুং গোস্বামীয়ে উপস্থাপন কৰিছে যে তাত মানে অভিভূত হৈ নহৈ নোৱাৰে। আৰু যেনে ধৰক এতিয়া পৰশু পাতৰ নাট গল্পটোৰ কথাটো যিহেতু আহিছে, মই এই কথাটো উনুকিয়াই থৈ দিওঁ যে পৰশু পাতৰ নাট গল্পটো কেৱল মানে নাট খণ্ডাৰ ওপৰতে গল্পটো নহয়, ইয়াৰ কেইবাটাও মাত্ৰা আছে। যেনে এই গল্পটোৰ জৰিয়তে মামনিচুং গোস্বামীয়ে কেইবাটাও কাম কৰিছে, এটা এটা ধৰক এই এক ধৰণৰ আমোলাতন্ত্ৰক তেওঁ উদঙাই দেখুৱাইছে, ইয়াৰ যিটো দুৰ্নীতিগ্ৰস্ত চৰিত্ৰ সেই চৰিত্ৰটোক তেওঁ উদঙাই দেখুৱাইছে, তাৰ লগে লগে তেওঁ কেইবাটাও সেই সময়ৰ জটিল সমাজ ব্যৱস্থাৰ কেইবাটাও কাৰকক তেওঁ একেলগে উপস্থাপন কৰিছে। যেনেকে তেওঁ উপস্থাপন কৰিছে সন্ত্ৰাসবাদৰ যিটো এটা যিটো ঘটনা, সেই কথাটো উনুকিয়াইছে, লগতে যি সিহঁতৰ চৰম দাৰিদ্ৰ যিটো অৱস্থা, সেই কথাটোক উনুকিয়াইছে। আৰু কেতিয়াবা এনেকুৱা লাগে যে সেই যে নাটটো মানে পৰশু পাতৰ খান্দি আছে, সেই নাটটো কোনোবা মুহূৰ্তত আচলতে পৰশু পাতৰ নিজৰ জীৱনৰে এটা প্ৰতীক হৈ পৰিছে, এই কথাটো অত্যন্ত গুৰুত্বপূৰ্ণ। শেষমেশ আপুনি যদি গল্পটো পঢ়ি যায়, তেতিয়া লাগে এনেকুৱা যে স্তৰৰ পৰা স্তৰ পৰশু পাতৰে কেৱল খান্দি আছে, তাৰ পৰা ওলাইছে বালি, ওলাইছে শিপা, ওলাইছে শিল, বিভিন্ন ধৰণৰ
তারপরা পদার্থ ওলাইছে আর ওলাই ওলাই অবশেষত যেটা পানি ওলাইছে। কিন্তু কেতিয়াবা এনেকুৱা লাগে যে এই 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 কথাটোর শেষ কেতিয়া, আমি পানি পাম কেতিয়া, এই সন্ধানের ওর পড়ব কেতিয়া, আর মানে কেতিয়াবা এনেকুৱা লাগে যে এই গোটেই এই গোটেই যে জার্নি, এই গোটেই যে যাত্রা, ই যেবা কেতিয়াবা একটা অ্যাবসার্ড বলে যে কোয়া হয় মানে প্রাশ্চাত্যত, এই অ্যাবসার্ডর দুয়ারডলি যেবা অতিক্রম যেবা মানে সি দুয়ারডলি যেবা পাবলে বিচারিছিলে, কিন্তু শেষমেশ যেবা মামনি রেশম গোস্বামীর কিন্তু ভরসা আসে যে মামনি মানে মানুষের সাধারণ মানবীয়তার উপর মামনি রেশম গোস্বামীর একটা ভরসা এটা আসে, যার কারণে শেষমেশ সেই গল্পটে সেই অ্যাবসার্ডর সেই দুয়ারডলিত উপস্থিত হবলে নোৱাৰিলে। গতিকে গতিকে গল্পটোর একে সময়তে মানে কেবাটাও মাত্রা আছে, ইয়ার দার্শনিক তাৎপর্য আছে, ইয়ার অন্যান্য এলিগরিক্যাল তাৎপর্য আছে ইত্যাদি ইত্যাদি। অবশ্যই কেতবোর কথা গুরুত্বপূর্ণ, যে সন্ত্রাসবাদর যে রূপায়ণ গল্পটোত হয়েছে, মানে এনেকুৱা লাগে যে দামোদ সেই চরিত্র পরশুপাতর পরশুপাতরক বারে বারে প্ররোচিত করা হয়েছিল সন্ত্রাসবাদের পথত ভরি দিবলে, তার হাতত বন্দুক তুলি দিবলে মানে প্ররোচিত করা হয়েছিল। কেতিয়াবা এনেকুৱা লাগে যে এই এই কথাটো এটা বেলেগ ধরনের একটা প্ররোচনা, বেলেগ ধরনের একটা প্ররোচনা মোর কেতিয়াবা এই কথাটো, কেতিয়াবা এই কথাটো মোর আহে যেবা ইয়াতে সন্ত্রাসবাদের সঠিক রূপায়ণতা নহল, অথচ খুব আইরন খুব আইরনিক্যালি এই গল্পটোয় যে বাস্তবতা বাস্তবতার জীবন বাস্তবতা প্রতিফলিত করে সে তার তারই কিন্তু এক অবধারিত পরিণতি সেই সময়ত ধর সন্ত্রাসবাদ। গতিকে এই এই দুটা কথার মাজত অলপ অলপ হয়তো অলপ বিসঙ্গতি আছে, অর্থাৎ নাটখন্দা কন্দাটো নাটখন্দা কথাটোয় তেওঁর এনেকুৱা এটা একদম করুণ জীবন মানে বাস্তবতা প্রতিফলিত করে, আর সন্ত্রাসবাদ সন্ত্রাসবাদের অন্যতম উৎস কিন্তু সেই করুণ বাস্তবতাটো হয়, অথচ প্রকাশ্যে গল্পটোর উপস্থাপনাত সন্ত্রাসবাদটো এক ধরনের মানে প্রলোভন হিসাবে উপস্থাপিত হয়েছে। যদি আমি মামনি রেশম গোস্বামী ফর্ম সম্পর্কে বা আঙ্গিক সম্পর্কে কবলে লাগে বিশেষ গল্পত, মই নাভাবো যে মামনি রেশম গোস্বামীর গল্প ফর্ম বা আঙ্গিকর কোনো কোনো মানে অভিনবত্বর কারণে গল্পবোৰ মানে তাৎপর্যপূর্ণ তেনেকুৱা বলে মই নাভাবো, বরঞ্চ বিষয়বস্তুয়ে ফর্ম তো তেওঁৰ যি ফর্ম বা তেওঁৰ যি কথকতা সেই কথাটো কথকতাটো নির্মাণ কৰি দিছে। ইয়াতে কিছুমান কথা আছে যেনে এই কথাটো কৈ থকা হয় বা মামনি রেশম গোস্বামী হয়তো সাক্ষাৎকারত সেইটো কৈছিলে যে তেওঁ গল্পৰ চরিত্রবোৰৰ লগত একাত্মতা অনুভৱ কৰে বা একীভূত হৈ পৰে, আৰু হয়তো প্ৰতি মানে সেইটো এটা প্ৰতিজন গল্পকাৰৰ বা কাহিনীকাৰৰ সেইটো হয়তো এটা এটা মানে হেৰি বৈশিষ্ট্যই তেওঁ চরিত্রসমূহ লালন পালন কৰিব লাগিব, তাৰ লগত একীভূত হ'ব লাগিব, কিন্তু কেতিয়াবা কেতিয়াবা এই এই কথাটোৱে কিন্তু এক ধৰণৰ একসুৰীয়া শৈলীৰ জন্ম দিব পাৰে নেকি, মোৰ কেতিয়াবা এই ভাৱ এটা হয়। গতিকে শৈলীগতভাৱে মই বিশেষ তেনেকুৱা অভিনৱত্ব তেনেকুৱাকৈ বিচাৰি নাপাওঁ, আৰু এটা বস্তু বিচাৰি মই বিচাৰি নাপাওঁ, সেইটো হ'ল হাস্যৰসৰ হাস্যৰস বা যিটো হিউমাৰ সেই কথাটোৰ কিছু অভাৱ মই মই অনুভৱ কৰোঁ। কি হয় যে গল্পকার আর চরিত্র দুয়োটা যেতিয়া সম্পূর্ণ একীভূত হয়ে পড়ে তেতিয়া হলে সি কেতিয়াবা মানে আবেগিক ভাবালুপ্তার জন্ম দিয়ার একটা অবকাশও কেতিয়াবা কেতিয়াবা থাকি যায়, আর কেতিয়াবা কেতিয়াবা সিয়ে বহু ক্ষেত্রত আইরনির যিবোৰ বাট বা যিবোৰ যিবোৰ মানে হেৰি যিবোৰ রাস্তা সেই কথা সেই কথাবোৰ কেতিয়াবা সেই সেই কথাটো কেতিয়াবা বন্ধ করে দিয়ে, গতিকে মানে সেই কথাটোই কেতিয়াবা হয় মানে মামনি রেশম গোস্বামীর ক্ষেত্রে মানে চরিত্রবোৰ, আর সেই কারণে সাগে হীরেন গোহাঁই স্যারে কৈছে যে গল্পর চরিত্র সমূহ মানে বাস্তবসন্মত বলে কোৱা নাই, গল্প
চরিত্র সমূহ গীতি ধর্মী, বেশি বেশিক গীতি ধর্মী, কারণ চরিত্র সমূহর মাজলে গল্পকার সোমাই যায়। চরিত্র সমূহ আর গল্পকারের মাজ বিশেষ কোনো পার্থক্য না থাকে। আমি যদি সৌরভ চলিহার কথা, মানে সৌরভ চলিহার কথা তো এই ধরনের কলো যে কোনোবা এগারী সৌরভ চলিহার বিষয়ে কিনা একটা মানে প্রশ্ন উনুকিয়া মানে দেখি। সৌরভ চলিহার কথা তো বেলেগ, সৌরভ চলিহাই গল্পর চরিত্রের ভিতর গল্পকার আর মানে চরিত্র সেই দুটা সম্পূর্ণ ভিন্ন বস্তু। আর সেই দুটার মাজ যে ক্রীড়াসুলভ সম্পর্ক, সেই ক্রীড়াসুলভ সম্পর্কতে বিভিন্ন বিচিত্র নেগেটিভর সৃষ্টি করব পারে, আর ই হয়তো বহু পর্যায়ের বিভিন্ন শৈলীর জন্ম দিব, জন্ম দিবগে পারে। কিন্তু মামনি রয়সম গোস্বামীর ক্ষেত্রে ঠিক সেইটো সেইটো মানে দেখবলে পোৱা না যায়। তথাপি গল্পকার হিসেবে মামনি রয়সম গোস্বামীর গল্পর যবদান বিশেষক কেটামান গল্প জাকত জিলিকা হয়ে রব, আর মানবীয়তার শ্রেষ্ঠ নিদর্শন হিসাবে, অন্যতম নিদর্শন হিসাবে সেই গল্পবিলাক আমি হয়তো বারে বারে পাঠ করব লাগবে, পাঠকে হয়তো বারে বারে সেই গল্পবিলাক পাঠ করব লাগবে। কারণ শেষমেশ মামনি রয়সম গোস্বামী এই এই মানে গল্প মানে মানুষের যে মানবীয়তা, সাধারণ যে মানবীয়তা, সেই মানবীয়তার উপর বিশ্বাস করেছিল, আর সেই সেইটোর কারণে, আর সেইটোই একটা উপযোগ্য আছে, আর সেইটোর কারণে মামনি রয়সম গোস্বামী এই বিশাল প্রান্তিক জীবনটো এই আমার আগত উন্মোচন করেছিল। এই একটা অভিনব কথা, এই বিশাল প্রান্তিক জীবনটো আমার আগত মানে উপস্থাপন করেছিল। সদ্যহতে মানে অতি বিক্ষিপ্তভাবে এই দুটামান কথাই কলো, পরবর্তী পর্যায়ে যদি মই কিবা কব লাগে হয়তো কবলৈ চেষ্টা করি। ধন্যবাদ। আপনাকে আমি ধন্যবাদ জ্ঞাপন করছো। আমার এজন শ্রোতা তেখেতে কৈছে যে মামনি রয়সম গোস্বামীর সাহিত্যর যেবিলাক উপন্যাসত অধিক বাস্তববাদ ফুটি উঠে ইয়ার বিষয়ে অলপ কোকসুন। মই ভাবো যে আমার মাজত থাকা সঞ্জীব পল ডেকা তেখেতে পরবর্তী সময়ত এই দিকটো নিশ্চয় স্পর্শ করিব। মই এতিয়া এগারী তরুণ সমালোচক অঙ্কুমণি দাসক সুধিব বিচাৰিছো যে মামনি রয়সম গোস্বামীর সাহিত্য বলে যেতিয়া আমি কও তেতিয়া তাত অবধারিতভাবে নারীবাদ, নারীবাদ বলে নকলেও নারী সকলের কথা আহি পড়ে, নহয় জানো? যে তেও নিজে অকাল বৈধব্যর যন্ত্রণা তেও ভোগ করেছিল, আর তেও যেতিয়া সাহিত্য সৃষ্টি করেছে এই নারী সকল যিসকলৰ সৰহসংখ্যকে বিধবা বা বিভিন্ন ধরনের প্রতিকূল পরিস্থিতিত জিয়াই আছে, সেই নারী সকলের দুঃখ দুর্দশার কথা ইমান ইমান জীবন্তভাবে উপস্থাপন করে। আর সাহিত্যত আমি দেখো যে আমি আমার সাহিত্য বিষয়ে আমি যেটা আলোচনা করো তেতিয়াহলে আমি কেতিয়াবা সঘনাই উচ্চারিত প্রসঙ্গ এটা হয়েছে যে মূল সুঁতি বা প্রান্ত, মেইন স্ট্রিম বা অর মেইন স্ট্রিম আর ফ্রিঞ্জ। গতি আমি দেখো যে সাধারণত যা মানুষের কথা কৈছে ফ্রিঞ্জ এলিমেন্ট যেন কিন্তু নালাগে, মূল খুঁটি তো মানে ফ্রিঞ্জ এলিমেন্ট কিছু বিচারি উলিয়ায়, মূল খুঁটির ভিতর তো প্রান্তীয় উপাদান বিচারি উলিয়ায় আর সেইবর জাতিষ্কার করে তোলে, নয় জানো? উদাহরণস্বরূপে আমি যেটা দতালহাটি উয়ে খা হাউদাখনের কথা চাও তাত দেখি যে ইন্দ্রনাথ নামের যে চরিত্র, সেই চরিত্র উপন্যাসের আরম্ভণিতে কিন্তু তাজপাতর আড্ডার পর দুভাগ নিশা উভতি আহিছে, আর সেই যখন সমাজ সেই সমাজখন আছিল যে উচ্চ বর্ণজাত ব্রাহ্মণ গোসাঁই সকলের, আমি তেখেত সকলক সদায় সমাজের সুবিধাবাদী সুবিধা ভোগী শ্রেণী বলে ভাবি থাকো যে মেইন স্ট্রিম সোসাইটি এখনের বাসিন্দা। কিন্তু সেই মেইন স্ট্রিম সোসাইটি সমাজখন থাকা পত্নী সকল, যে বিধবা সকল, কেনো সেই সময় আসিল যে কন্যাকাল হওয়ার আগতেই ব্রাহ্মণ বামুণ গোসাঁই ছোৱালী সকলক বিয়া দিব লাগিছিল, তেতিয়া সেইটো এটা তেওঁলোকৰ কাৰণে বিৰাট ডাঙৰ সমস্যা আছিল। এইটো আমি বিভিন্ন ধৰণৰ সাহিত্যত পাওঁ যে এই কন্যাকাল আমি দেখিবলৈ পাইছো কিদৰে তেওঁলোকে কন্যাকাল প্ৰাপ্ত ছোৱালীবিলাকে তেওঁলোকৰ সেই কথা লুকুৱাবলগীয়া হৈছে, আৰু কেৱল লুকুৱাবলগীয়া হোৱাই নহয় আমি দেখিছো যে যেতিয়া ইন্দ্ৰনাথে সেই দুভাগ নিশাত
টাছৰ আড্ডাৰ পৰা উঠি দলঙৰ সন্মুখত থিয় দিছেহি। তাতে থিয় হৈ আছে ইলিবন, ইলিবন নামৰ এটা চৰিত্ৰ। সেই ইলিবন চৰিত্ৰটো কিন্তু আমি সদায় উপেক্ষা কৰোঁ, কিন্তু আপুনি চাওক, বাৰ বছৰীয়া এজনী ছোৱালী, তাই কন্যাকাল প্ৰাপ্তি হৈছে আৰু তাই তাই আৰু বিয়া হোৱাৰ বাট পথ সকলো বন্ধ হৈ গৈছে, স্তব্ধ হৈ গৈছে, তাইৰ জীৱন স্তব্ধ হৈ গৈছে। সেই বাৰ বছৰীয়া কিশোৰী, সেই কিশোৰী দুভাগ নিশা আহি দলঙৰ সন্মুখত থিয় দি ৰৈ আছেহি। ইন্দ্ৰনাথ উভতি আহিব, ইন্দ্ৰনাথে তেওঁক বিয়া কৰালে তেওঁৰ জীৱনটো উদ্ধাৰ হ'ব। কেনেকুৱা এটা চৰম মানৱীয় সংকট তেওঁ আমাৰ সন্মুখত উপস্থাপন কৰাই দিছে, যে নাৰীৰ হৃদয়ৰ এই বেদনাবিলাক নহয় জানো। আৰু সেই বাৰ বছৰীয়া কিশোৰীজনীক কোনে ভাত দেখুৱাই আনিছে? যতৰ কাটা বুঢ়ী, তেওঁৰ ঘৰৰ লগুৱা, যে তেওঁ এগৰাকী নাৰী। সেই দুভাগ নিশা, আজিৰ তাৰিখতো আমি যেতিয়া আমাৰ ঘৰৰ এগৰাকী ছোৱালী যেতিয়া কন্যাকাল প্ৰাপ্তি হয়, আমি আজি সেই বিশেষ দিনটোত ঘৰৰ পৰা ওলাই যোৱাৰ কথা ভাবিব আমি নোৱাৰো, কিন্তু 1947 চনত তেওঁ সেই কামটো কৰি দেখুৱাইছে উপন্যাসত, আৰু তেওঁ তাক প্ৰতিষ্ঠা কৰিছে। এই যে যিবিলাক আমি মেইন ষ্ট্ৰীমৰ মানে মূলসুঁতিৰ ভিতৰতে থকা যিবিলাক প্ৰান্তীয় চৰিত্ৰ, আৰু আমি তাত দেখিছো প্ৰত্যেকগৰাকী নাৰী যে এনেকুৱা জুইৰ মাজেৰে গতি কৰিছে। সমালোচক অৰিন্দম বৰকটকীয়ে কৈছে যে তেওঁলোকে আত্মহত্যা, এই আত্মহত্যা কিন্তু এক ধৰণৰ প্ৰতিবাদ, যে সৌদামিনীয়ে যেতিয়া আত্মহত্যা কৰিলে গৈ যমুনাৰ বালিত পৰি, সেয়া এটা প্ৰতিবাদ। যেতিয়া গিৰিবালা অগ্নি স্নানৰ দৰে এটা প্ৰতিবাদ, তেওঁ জীৱন জাহ গৈছে নহয় জানো। এই যে নাৰীৰ যিবিলাক চেতনা আছে, নাৰীৰ যি তেওঁ আমাৰ অসমীয়া সাহিত্যৰ পূৰ্বৰ সকলো সাহিত্যতকৈ পৃথক এটা ধাৰা তেওঁ আনিছে, গতিকে এই চেতনাবিলাকৰ বিষয়ে কিছু আলোকপাত কৰিবলৈ মই অংকুমণি দাসক অনুৰোধ কৰিছো। ধন্যবাদ ৰত্না বাইদেউ। প্ৰথমে মই নিজান আলোচনীক এনেকুৱা এক সুন্দৰ বিষয় আলোচনাৰ বাবে লৈ অহাৰ বাবে ধন্যবাদ জনাইছো। হয়, আপুনি ঠিকেই কৈছে যে মামনি ৰয়চম গোস্বামীৰ সাহিত্যৰ নাৰী চৰিত্ৰসমূহৰ মাজত আমি বিভিন্ন তৰপ, বিভিন্ন যন্ত্ৰণাৰ প্ৰকাশ দেখো। আমাৰ আলোচনাৰ মাজত সমালোচক অৰিন্দম বৰকটকীদেৱে বৰ সুন্দৰকৈ কৈছে যে মামনি ৰয়চম গোস্বামীৰ নাৰী চৰিত্ৰসমূহ বৰ শক্তিশালী। অসমীয়া সাহিত্যত তেনেকুৱা চৰিত্ৰ খুব কমেই দেখিবলৈ পোৱা গৈছে। গতিকে মামনি ৰয়চম গোস্বামীৰ এই আৰু মই এইখিনিতে এষাৰ কথা কৈ লওঁ। এগৰাকী পাঠক হিচাপে মই মোৰ অনুভৱখিনি ইয়াত ক'বলৈ ওলাইছো যে মামনি ৰয়চম গোস্বামীৰ নাৰী চৰিত্ৰবোৰ তেজ মঙহৰ কিছুমান যন্ত্ৰণাদগ্ধ চৰিত্ৰ। সমাজে আৰোপ কৰি দিয়া সেই ব্যৱস্থাৰ মাজেদে তেওঁলোকে আগবাঢ়ি গৈছে, তেওঁলোকে তাৰ মাজেদে যাব লগা হৈছে, আৰু সেই ব্যৱস্থাটোৰ মাজেৰে সাহসেৰে তেওঁলোকে মুখামুখি হৈছে, তেওঁলোকে তাৰ মাজতে নিজৰ দ্বন্দ্ববোধ প্ৰকাশ কৰিছে। আৰু মন কৰিলে দেখো তেওঁৰ চৰিত্ৰসমূহৰ মাজত প্ৰতিনিয়ত, প্ৰতি মুহূৰ্ত দ্বন্দ্বৰ প্ৰকাশ। আৰু মামনি ৰয়চম গোস্বামী যে আমি সাধাৰণতে প্ৰায় কি দেখো যে সাহিত্যত আমাৰ এক আদৰ্শ চৰিত্ৰ নিৰ্মাণৰ এক প্ৰচেষ্টা দেখা যায়, কিন্তু মামনি ৰয়চম গোস্বামী সাহিত্যৰ মাজত তেনে কোনো আদৰ্শ চৰিত্ৰ নিৰ্মাণ কৰিবলৈ যোৱা নাই। তাৰ বিপৰীতে তেওঁ মানুহ এগৰাকী মানুহ হিচাপে তেজ মঙহৰ ভুলে শুদ্ধই এগৰাকী মানুহ হিচাপে সেই মানুহৰ যাতনা আকাংক্ষাক তেওঁ উপন্যাসবোৰৰ মাজেৰে হওক, গল্পৰ মাজেৰে হওক, সমগ্ৰ সাহিত্যৰ মাজেৰে সুন্দৰকৈ তুলি ধৰিবলৈ গৈছে। আৰু মামনি ৰয়চম গোস্বামীৰ উপন্যাসৰ নাৰী চৰিত্ৰ বুলি ক'লে প্ৰথমে আমাৰ দতালহাটীৰ উৱেখা হাওদা উপন্যাসখনৰ কথাই মনলৈ আহে। তাত আমি সেই সামন্ত্ৰণাতিক সমাজ ব্যৱস্থাত পিষ্ট হৈ থকা বহু কেইগৰাকী নাৰী চৰিত্ৰ দেখিবলৈ পাইছো। তাৰ বহু কেইগৰাকী বৈধৱ জীৱনক আঁকোৱালি লৈছে। সেই নাৰী চৰিত্ৰসমূহে কিদৰে নিজৰ ভাৱ প্ৰকাশ কৰিছে, যে আপুনি আলোচনাটোত ক'লেই যে তাত ইলিমনৰ কথা, যে হয় ইলিমন খুব কম আলোচিত এটি চৰিত্ৰ। আৰু তাৰ আগতে মই আৰু এটা কথা কৈ ল'ব খুজিছো যে সেই সমাজখননো কেনেকুৱা আছিল, পুৰুষতান্ত্ৰিক ব্যৱস্থাই গঢ় দিয়া এখন সমাজ, সমন্ত্ৰান্তিক এখন সমাজ, য'ত যিখন সমাজত বহু নাৰীয়ে, বহু বিধৱাই বাট ঘৰ নেদেখাকেই মৃত্যু হ'বলগীয়া হয়। অথচ সেইখন সমাজত পুৰুষৰ যৌন
বেভিচাৰ বা তেনেকুৱা বিভিন্ন কথা কিন্তু মুকলিকে তেওঁলোকে কব পাৰে। অথচ নাৰী এগৰাকীৰ সেই আশা আকাংক্ষাক কিন্তু অৱনমিত কৰি ৰাখিবলৈহে চেষ্টা কৰা হয়। গতিকে আমি ইলিমনৰ কথালৈয়ে আহো। পুৰুষ কেৰেক্টাৰ ইলিমনৰ কথা খুব কমেই আলোচিত হয়। হয়, ইলিমন গাভৰুপ্ৰাপ্ত হৈছে, শান্তি বিয়া হৈছে আৰু সেই সমাজখনত কন্যাকালত উপস্থিত বা শান্তি বিয়াৰ হোৱাৰ আগতেই ব্ৰাহ্মণৰ ছোৱালীক বিয়া দিব লগাৰ যিটো পৰম্পৰা আৰু তাৰ গোভা লৈ থকা সমাজখনৰ অতন্ত্ৰ প্ৰহৰীবোৰ, সেইবোৰৰ পৰা আঁতৰি কেনেকে ইলিমনে নিজৰ আকাংক্ষা, নিজৰ ইন্দ্ৰনাথৰ প্ৰতি থকা প্ৰেম বা ইন্দ্ৰনাথৰ ওচৰতে নিজক কিদৰে সুপি দিবলৈ আহিছে, দুভাগ ৰাতি ইন্দ্ৰনাথক আহি তেওঁলোকে লগ কৰিছে আৰু ইলিমনক কোনে বাদ দেখুৱাই আহিছে, যতৰ্কতা বুঢ়ীয়ে। যে আমি ইয়াত কি দেখিছো যে মামনি ৰোচম গোস্বামীৰ উপন্যাসত, মানে তথাপি উৰেষ হালদাৰ উপন্যাসখনৰ কথাতেই কৈছো, যে আমি দুই ধৰণৰ চৰিত্ৰ দেখিবলৈ পাওঁ। ইয়াত এচাম চৰিত্ৰ থাকে যেনে দুৰ্গা, গোসানী আদিৰ দৰে চৰিত্ৰ, যিসকলে পুৰুষতান্ত্ৰিক সমাজখনে বান্ধি দিয়া নিয়ম নীতিখিনিক বা সেই পৰিসৰৰ মাজতেই তেওঁলোকে থাকিব খোজে, তাৰ আউটাৰ বাহিৰত তেওঁলোক যাবলৈ অনুচ্ছুক। ইন্দ্ৰনাথে যেতিয়া দুৰ্গা আৰু গোসানীক কৈছে যে তহঁতে সৰু গোসানীক গোসানী কৰি থাক যে সৰু গোসানীৰ দৰে হব নোৱাৰা নেকি, এই কথাটোত তেতিয়া তেওঁলোকে প্ৰতিবাদ কৰি উঠিছে। তাৰ সেই বৃত্তৰ পৰিধিৰ বাহিৰত তেওঁলোক যাব খোজা নাই। কিন্তু আনহাতে আন এটা এচাম নাৰী থাকে যিটো যি ধৰণৰ নাৰীৰ মাজত আমি পাওঁ ইলিমন, সৰু গোসানী, গিৰিপালা। ঠিক তেনেকে সৰু গোসানী স্বামীৰ মৃত্যুৰ পাছত সাহসেৰে তেওঁ সত্ৰৰ মাটি বাৰী চলাই নিজৰ এক স্থিতি গঢ়িছে। ঠিক তেনেদৰে তেওঁৰ মনৰ মাজত বিভিন্ন দ্বন্দ্ব আহিছে, আৱেগ অনুভূতি প্ৰকাশ তেওঁ দেখুৱাব গৈছে, যে ফাঁটিখোলা হাতীৰ চিঞৰে গোসানীক মহিধৰ বাপুৰ বাবে ব্যাকুল কৰি তুলিছে। এক স্বাভাৱিক আকাংক্ষা এগৰাকী নাৰী হিচাপে, এগৰাকী কম বয়সীয়া বিধৱাৰ নাৰী হিচাপে এক স্বাভাৱিক আকাংক্ষাক উপন্যাসিকাৰ সাহসেৰে সততাৰে তুলি ধৰিছে। মামনি ৰোচম গোস্বামীক হয়তো এইবাবেই বেছি ভাল লাগে যে এই অনুভূতি তেওঁ সাহস আৰু সততাৰে তুলি ধৰে, কোনো ভণ্ডামীৰে নহয়, কোনো কৃত্ৰিমতাৰে নহয়। গতিকে সৰু গোসানীৰ সেই আৱেগ অনুভূতিক উপন্যাসিকাই তুলি ধৰিছে। সৰু গোসানী নিজৰ মনৰ মাজতো দ্বন্দ্ব হৈছে, তেওঁ প্ৰশ্ন কৰিছে যে শৰীৰৰ সংযমক মই ৰাখিব পাৰিছো কিন্তু মনৰ সংযম, বাৰে বাৰে মনটোৱে যিটো বিচাৰিছে, মনে বিচাৰিছে মহিধুৰ বাপৰ সংগ। আৰু তেওঁ অন্তঃকৰণে অনুভৱো কৰিছে এই তেজ অপবিত্ৰ হোৱা নাই, এই সম্বন্ধ মাটিলৈ নামি অহা নাই। গতিকে এনেদৰে আমি সৰু গোসানীৰ মাজত থকা এই দ্বন্দ্বক উপন্যাসিকাই কিদৰে তুলি ধৰিছে সেয়া আমি দেখিবলৈ পাওঁ। তাৰপাছত আহে উপন্যাসখনত গিৰিবালাৰ কথা। গিৰিবালা কম বয়সতে বিধৱা হৈছে, পুৰুষতান্ত্ৰিক সমাজখনে বান্ধি দিয়া নিয়ম নীতিবোৰতো মানি চলিব পৰা নাই। মৃত স্বামীৰ জ্যেষ্ঠজনে কোৱাৰ দৰে মৃত স্বামীৰ কৰমত ফুল তুলসী বা ফুল পানীও দিব পৰা নাই। ইয়াৰ পিছত কিন্তু গিৰিবালাৰ স্বামীয়ে পৰম গৰ্বৰে কৈছিল, বিয়া কৰাই আপীৰ লগত চাল পীৰাত উঠি কোনো ৰস নাই, কোনো ৰস নাই। গতিকে অৰে জীৱন সেইজন মানুহক বুকুত কঢ়িয়াই ফুৰিবলৈ গিৰিবালা অনিছো। গিৰিবালাই তাৰ পৰা আঁতৰি খুজিছে। গিৰিবালাই বুজিছে যে সেয়া স্বামীয়ে, অথচ তেওঁক মুক্তভাৱে কৈছিল, স্বামীয়ে তেওঁৰ যৌন ব্যভিচাৰৰ কথা গিৰিবালাৰ সন্মুখত মুক্তভাৱে কৈছিল আৰু সেইজন স্বামীক মৃত্যুৰ পিছতো কিদৰে কঢ়িয়াব, গতিকে অৰে জীৱন সেইজন মানুহক বুকুত কঢ়িয়াবলৈ তেওঁ অনিছো। তাৰ বিপৰীতে গিৰিবালাক কিন্তু পথ দেখুৱাইছে মাক চাহাবে। মাক চাহাবে গিৰিবালাক জীৱনৰ পথ দেখুৱাইছে, জীৱনৰ বঞ্চিত প্ৰেমৰ সন্ধান দিছে মাক চাহাবে। সেয়েহে গিৰিবালাই কৈছে, তোমাৰ পদচিহ্ন মোৰ বুকুত অংকিত হৈ গৈছে। গিৰিবালাই অনুভৱ কৰিছে এয়াহে স্বাভাৱিক অনুভূতি, মৰা স্বামীৰ স্মৃতিক আচলত বান্ধি তাই দুৰ্গাৰ দৰে এটি ৰুক্ষ কৰ্কক জীৱন যাপন কৰিব খোজা নাই। গিৰিবালাৰ মাজত পাপবোধ নাই। শ্ৰাদ্ধৰ পূজত যেতিয়া গিৰিবালাই মাংস খাইছে, পৰাচিত হব লগা হৈছে, সেই কথাও গিৰিবালাৰ মনত কিন্তু কোনো পাপবোধৰ সৃষ্টি কৰা নাই। কাৰণ গিৰিবালাই অনুভৱ কৰিছে সেয়া স্বাভাৱিক অনুভূতি, সেয়া স্বাভাৱিক দ্বন্দ্ব, এগৰাকী মানুহ হিচাপে, তেজ মঙহৰ জীয়া মানুহ হিচাপে সেই অনুভৱখিনিক, পাচা অনুভৱখিনিক গিৰিবালাই অনুভৱ কৰিছে। গিৰিবালাই যেতিয়া স্বামী গৃহৰ পৰা গিৰিবালাক নিবলৈ মানুহ পঠিওৱাৰ যো জা চলিছে, গিৰিবালাই অনুভৱ কৰিছে যে স্বামী গৃহত যোৱা মানে তিল তিলকৈ নিজক মৃত্যুৰ মুখলৈ ঠেলি দিয়া।
গতিকে যিজন পুৰুষক জীয়াই থাকোঁতে গিৰিবালাই শৰীৰ মনেৰে বান্ধি ৰাখিব পৰা নাছিল, সেইজন পুৰুষৰ স্মৃতিৰে গিৰিবালাই কিদৰে গোটেই জীৱন কটাব? গিৰিবালাৰ মনত আচলতে এয়াহে ব্যভিচাৰ। সেয়েহে পবিত্ৰ অন্তৰেৰে গিৰিবালাই মাক চাহাবৰ ওচৰত নিজক সঁপি দিব খুজিছে আৰু গিৰিবালাই জীয়াই থাকিব খুজিছিল। কিন্তু গিৰিবালা মাক চাহাবৰ বিমূৰতাৰ অসহায়তাহে জীৱনৰ প্ৰতি উৎসাহীন কৰি তুলিছে। অৰিন্দম বৰকটকীদেৱে সঁচাকে ঠিকেই কৈছে যে আচলতে আত্মহত্যাৰ মাজেৰে সমাজখনৰ এই ব্যৱস্থাৰ প্ৰতি, এই নীতি নিয়মবোৰৰ প্ৰতি, এই চৰিত্ৰসমূহে যেন এটা প্ৰতিবাদেই কৰি থৈ গৈছে। গতিকে নতুনহাটী ৱেখা হাওদাৰ দৰে আমি আন এখন উপন্যাসৰ কথাও ক'ব পাৰোঁ এই ক্ষেত্ৰত, নীলকণ্ঠী ব্ৰজৰ কথা, তাতো আমি সৌদামিনীক পাওঁ। এইখিনিতে মোৰ এগৰাকী নাৰীবাদী সমালোচকৰ এষাৰ কথা মোৰ ক'বলৈ মন গৈছে। বেল হুক্স নামৰ সমালোচকগৰাকীয়ে এষাৰ কথা কৈছিলে যে বিফৰ ওমেন কুড চেঞ্জ পেট্ৰিয়াৰ্কী, উই নিড টু চেঞ্জ আৱাৰ চেল্ফ, উই হেড টু ৰেইজ আৱাৰ কনচিয়াছনেছ। এই সচেতনতা তথা কনচিয়াছনেছ আমি মামনি ৰয়চম গোস্বামীৰ উপন্যাস নহয় সমগ্ৰ সাহিত্যৰ নাৰী চৰিত্ৰবোৰৰ মাজত দেখিবলৈ পাওঁ। পুৰুষতান্ত্ৰিক সমাজৰ দোষ ক্ৰুটিবোৰ অকল আঙুলিয়াই তেওঁ শান্ত থকা নাই। তেওঁ নাৰী চৰিত্ৰসমূহে এই নীতি ৰীতি নীতিবোৰক লৈ প্ৰশ্ন কৰিছে তাৰ মাজে, আৰু এই ব্যৱস্থাবোৰক লৈ তেওঁলোকে প্ৰশ্ন কৰিছে, তেওঁলোকৰ মাজত দ্বন্দ্ব আহিছে। গতিকে ঠিক তেনেকে আমি নীলকণ্ঠী ব্ৰজত সৌদামিনীৰ কথা ক'ব পাৰোঁ। সৌদামিনীয়ে স্বামীক হেৰুৱাইছে, পিতৃ মাতৃয়ে মনক ঠিকে ৰাখক বুলি বৃন্দাবনলৈ লৈ আহিছে, কিন্তু সৌদামিনীক ব্ৰজধামৰ সেই ধৰ্মীয় পৰিৱেশে কোনো সান্তনা দিব পৰা নাই। বৰঞ্চ খ্ৰীষ্টান প্ৰেমিকৰ ওচৰলৈ গৈ আহিহে সৌদামিনীয়ে সান্তনা লাভ কৰিছে। সৌদামিনীয়ে কৈছে যে সান্তনা পৃথিৱীৰ কোনেও দিব পৰা নাছিল, সেই সান্তনা তেওঁ মোক দিব পাৰিছিল। সৌদামিনী সমস্ত প্ৰতিকূলতাক নেওচি খ্ৰীষ্টান যুৱকগৰাকীৰ কাষলৈ আহিও কিন্তু দণ্ডৰ পৰা মুক্ত হোৱা নাই। যে তেওঁৰ এই কাম কাজবোৰক লৈ প্ৰতিনিয়ত প্ৰতি মুহূৰ্ত প্ৰশ্ন উত্থাপন কৰি আছে, যে যেতিয়া যি মুহূৰ্তত তেওঁ সমাজখনৰ যুৱকজনৰ প্ৰেমক গ্ৰহণ কৰি বা স্বামীৰ মৃত্যুৰ পিছত খ্ৰীষ্টান যুৱকজনৰ প্ৰেমক গ্ৰহণ কৰি তেওঁ এই পথলৈ আহিও, যি শেষ মুহূৰ্তত তেওঁ প্ৰেমিকৰ ওচৰলৈ আহিও কিন্তু তেওঁ দণ্ডৰ পৰা কিন্তু মুক্ত হ'ব পৰা নাই, আৰু হয়তো সেই দণ্ডৰ পৰাই অৱসান বিচাৰি বা মনৰ আৰু সমাজৰ এই ধুমুহাৰ পৰাই পৰিত্ৰাণ বিচাৰি সৌদামিনীয়ে যমুনাৰ বালিত নিজক সঁপি দিছে। নীলকণ্ঠী ব্ৰজৰ উপন্যাসখনত উপন্যাসিকাই মামনি ৰয়চম গোস্বামীয়ে সমান্তৰালভাৱে বৃন্দাবনৰ সেই ধৰ্মীয় পৰিৱেশৰ আঁৰত চলি থকা যৌন ব্যভিচাৰৰ ছবি এখনো কিন্তু সমান্তৰালভাৱে আমাক ইয়াত দাঙি ধৰিছে। যৌন নিৰ্যাতন আৰু যৌন নিষ্পাশনৰ ছবি এখনো আমি ইয়াত দেখো। এইখন উপন্যাসৰে এটা উল্লেখযোগ্য আন এটা চৰিত্ৰ আমি পাওঁ, অনাথ গাভৰু সুখী শশীৰ কথা। শশীৰ কথা আমি ক'ব পাৰোঁ যে জীয়াই থকাৰ তাগিদাত শশীয়ে আলমগুৰি নামৰ বৃদ্ধ পূজাৰীগৰাকীৰ লগত সহবাস কৰিবলগীয়া হৈছে। কিন্তু আলমগুৰিৰ মৃত্যুৰ পাছত শশীৰ জীৱনলৈ বিভিন্ন প্ৰত্যাহ্বান আহিছে। ঠাকুৰৰ বিধৱা জীয়াৰী প্ৰশ্ন কৰিছে, কৈছে, মই উপন্যাসৰ কথাখিনি ইয়াত কবলৈ লৈছো, আলমগুৰিয়ে তোমাৰ অনিষ্টই কৰক নাইবা উপকাৰেই কৰক, এইটো কথা ঠিক, সি তোমাক দূৰৰ পৰা পহৰা দি আছিল। এতিয়া ব্ৰজৰ যুৱতী বিধৱা আৰু অসতী তিৰোতাৰ গোন্ধলৈ ফুৰা কুকুৰ নেচিয়া জাকৰ সুবিধা হ'ল। গতিকে এনেদৰে মামনি ৰয়চম গোস্বামীয়ে নীলকণ্ঠী ব্ৰজ উপন্যাসখনৰ মাজেৰে এই সমাজখনৰ আঁৰত চলি থকা বিভিন্ন দিশবোৰকো পোহৰ পেলাই গৈছে। ঠিক তেনেদৰে আমি তেওঁৰ আন এখন উপন্যাস আমি অহিৰণৰ কথাও ক'ব পাৰোঁ। অহিৰণত আমি নিৰ্মলাক পাওঁ। নিৰ্মলাৰ জীৱনৰ ওপৰতো বিভিন্ন ধুমুহা পাৰ হৈ গৈছে, স্বামীৰ মৃত্যু হৈছে। মন কৰিবলগীয়া উপন্যাসৰ তেখেতৰ প্ৰতিখন উপন্যাসৰে এনেকৈ এনেকুৱা মূল চৰিত্ৰসমূহ এই একেই ধৰণৰ বৈধৱকে বৈধৱ জীৱনক লৈ ল'ব লোৱা। নিৰ্মলাৰ জীৱনেৰে আৰু আন বিভিন্ন ধুমুহাও পাৰ হৈ গৈছে। হৰফুল চাহাবৰ ওচৰলৈ নিৰ্মলা গৈছে, হৰফুল চাহাবে নিৰ্মলাক আপোন কৰি ল'ব খুজিছে, কিন্তু নিৰ্মলাৰ মনৰ মাজত দ্বন্দ্ব আহিছে। সেই দ্বন্দ্ব উপন্যাসিকা প্ৰকাশ কৰিছে, মই উপন্যাসৰ শাৰী আকৌ কৈছো, মই তোমাৰ ওচৰলৈ পবিত্ৰ হৈ যাব নোৱাৰিম,
এয়া মোৰ আক্ষেপ হৈ ৰব। কিন্তু আচৰিত কথা কি জানা, মোৰ নিজৰ কোনো কামেই ব্যভিচাৰ যেন নালাগে। পবিত্ৰতাৰ সঠিক সংজ্ঞা কোনোবাই দিব পাৰিছেনে? এয়া খুবেই সাহসী। আমি মুক্ত বুলি কবলৈ গৈও আমাৰ অৱচেতনৰ কোনোবা কোণত আমি হয়তো ভুল শুদ্ধ, সঁচা মিছা, শুদ্ধ অশুদ্ধ, এই বিভিন্ন ধাৰণাবোৰক আমি কঢ়িয়াই থাকো, কঢ়িয়াই ফুৰো। কিন্তু মামনি ৰয়ছম গোস্বামীয়ে এই আটাইবোৰৰ ঊৰ্ধত নিজক বিচাৰিছে, নিজক চাইছে। সেয়েহে তেওঁৰ দ্বাৰা সৃষ্ট নাৰী চৰিত্ৰবোৰৰ মাজত আমি ব্যক্তি স্বাতন্ত্ৰতাৰ সাহসী প্ৰকাশ দেখো। এই ব্যক্তি স্বাতন্ত্ৰতাক মামনি ৰয়ছম গোস্বামী খুব সাহসিকতাৰে তুলি ধৰিছে। আৰু আপুনি কোৱাৰ দৰে নাৰীবাদৰ এক নতুন নেৰেটিভ, নাৰীবাদৰ এটি নতুন কথকতা তেওঁৰ চৰিত্ৰসমূহৰ মাজেৰে তেওঁ তুলি ধৰিবলৈ গৈছিল। অকল উপন্যাস বুলিয়েই নহয়, গল্পৰ কথাও আহে। মই সকলো গল্পৰ কথা নকওঁ, কাৰণ এতিয়া আলোচনা হৈয়ে গৈছে গল্পৰ কথা। কিন্তু এগৰাকী পাঠক হিচাপে মই সংস্কাৰৰ কথা অলপমান ক'ব খুজিছো। মোৰ মনৰ মাজত কিয় জানো ভাৱ হয় যে আমি প্ৰায়ে সংস্কাৰ গল্পৰ দৈমন্তিক আমি ক'ব খোজো যে জাত পাতৰ চিন্তাৰে বা উচ্চ ব্ৰাহ্মণ যাতে এগৰাকী তিৰোতা হোৱাৰ বাবেই সুধি দিয়া ব্ৰাহ্মণৰ বীজ তাই কঢ়িয়াবলৈ অনিশ্চয় হৈছিল। কিন্তু অকল এয়াই আছিলেনে বাৰু? মোৰ মনত জানো কিয় এনেকুৱা ভাৱ হয় যেন দময়ন্তীয়ে যেন পুৰুষতান্ত্ৰিক সমাজখনক যেন এটা এক ভ্ৰুকুটিহে কৰি গৈছে শেষৰ সেই সিদ্ধান্তটোৰ মাজেৰে। জাত পাতৰ ঊৰ্ধতো যেন দময়ন্তীয়ে সেই সমাজখনক যেন এটি এটা এটা মানে কি ধৰণৰ এক ধৰণৰ প্ৰতিবাদ বা বিৰোধহে যেন কৰিব খুজিছে, যে তেওঁ নিজেই নিজৰ সিদ্ধান্তবোৰক তেওঁ নিজে বহন কৰিব, তাৰ কোনো আৰোপিত সিদ্ধান্ত তেওঁক নহয়। গতিকে মই দময়ন্তীক খুবেই সাহসী হিচাপে দেখো। অকল জাত পাতৰ ধাৰণা বা আমি যি ধৰণে সদায় ব্যাখ্যা কৰি থাকো, মই তাৰ ঊৰ্ধতো মই তাৰ প্ৰকাশ দেখো। ঠিক তেনেকে আমাৰ উদং বাকচৰ তৰাদৈৰ কথাও আহে তেওঁৰ গল্পৰ। যি তৰাদৈ যিগৰাকী নাৰীয়ে স্বামীৰ প্ৰেমিকৰ স্মৃতিক বহন কৰি কঠিন বাকচটোকে ইমান দিনে সাৱতি ধৰি আছিলে, অৰ্থাৎ যেতিয়া গম পাইছে যে সেই প্ৰেমিকে বিয়া পাতিবলৈ আগবাঢ়িছিল, সেই কথাই তেওঁ কিমানেই জীৱনৰ তেওঁক মানে বিদ্ৰোহী কৰি তুলিছে, সেই বাকচটোক তেওঁ ভাঙি পেলাইছে সাহসী। গতিকে এনেদৰে আমি যে এগৰাকী আমি মামনি ৰয়ছম গোস্বামী সাহিত্যক নাৰীবাদী সমালোচনাৰে যদি চাওঁ, যে পুৰুষতান্ত্ৰিক বা পুৰুষৰ দৃষ্টিভংগীৰ আঁৰত ৰৈ যোৱা বহু কথাক, সাধাৰণতে পুৰুষৰ দৃষ্টিৰ আঁৰত ৰৈ যোৱা বহু কথা, যে এগৰাকী নাৰী হিচাপে আমি যি বা এগৰাকী নাৰী হিচাপে যি স্বকীয় অনুভূতি ভাৱ আদৰ্শক তেওঁ বহন কৰিছিল, যি দ্বন্দ্ব, সেই দ্বন্দ্বক তেওঁ খুব সুন্দৰভাৱে উপন্যাস সাহিত্যবোৰৰ মাজলৈ লৈ আহিছিল। আৰু সাধাৰণতে আমি আমাৰ সাহিত্যসমূহলৈ, যে আমি আমাৰ পুৰুষতান্ত্ৰিক সাহিত্য বুলিয়েই কৈছো, যে আমি আমাৰ তেনেকুৱা সাহিত্যলৈ যদি চাওঁ, যে নাৰীৰ যন্ত্ৰণাক প্ৰকাশ কৰাটো বা নাৰীৰ যন্ত্ৰণাৰ আমি মই এনেকুৱা সমালোচনা পাইছো যে নাৰীৰ যন্ত্ৰণাৰ প্ৰকাশে এক ধৰণৰ মনোৰঞ্জন দিয়ে। কিন্তু নাৰীবাদী সমালোচনাৰ দৃষ্টিতে মই ক'ব পাৰোঁ যে সেই যন্ত্ৰণাক তেওঁ, নাৰীৰ সেই যন্ত্ৰণাক তুলি আনি সেই যন্ত্ৰণাৰ মাজৰ পৰা তেওঁ পথ দেখুৱাইছিল, বা নাৰীয়ে সেই যন্ত্ৰণাৰ পৰাই নিজৰ পথ নিজেই কাটি ল'বলৈ গৈছিল। যি পথ কাটিছিল গিৰি পেলাই, যি পথ কাটি লোৱাৰ প্ৰয়াস কৰিছিল ইলিমনে, সৌদামিনীয়ে, নিৰ্মলাই, আৰু এই এনে এনে এক সুন্দৰ দিশ দেখুৱাৰ বাবে মামনি ৰয়ছম গোস্বামী সদায় হয়তো অনন্য হৈ ৰব। আৰু নাৰীৰ জীৱনৰ এই বিভিন্ন দিশসমূহ দেখুৱাৰ ক্ষেত্ৰত তেওঁ সদায় একক। এনেধৰণে তেওঁ নাৰীৰ চৰিত্ৰ, নাৰী জীৱন অনুভূতি ভাৱৰ এক নতুন এক কথকতাৰো তেওঁ এনেদৰে তেওঁ জন্ম দিবলৈ সক্ষম হৈছিল। ধন্যবাদ অংকুমণি, যথেষ্ট গভীৰভাৱে তুমি নাৰীবাদৰ দিশসমূহ আলোচনা কৰিছা। আমাৰ মাজত কিছু প্ৰশ্ন আহিছেও যে তেখেতৰ উল্লেখযোগ্য চৰিত্ৰবোৰ নাৰীবাদী চৰিত্ৰ বুলি ক'ব পাৰিনে, বা ৰাধেশ্যামীসকলৰ কথাও বহুতে উল্লেখ কৰিছে। ইতিমধ্যে আমাৰ আলোচনা কিন্তু যথেষ্ট দীঘলীয়া হৈছে। হয়, আমি যেতিয়া বৃন্দাবনৰ নীলকণ্ঠী ব্ৰজৰ সেই ৰাধেশ্যামীবিলাকৰ কথা পঢ়ো, আমি শিহৰিত হওঁ, আৰু সেই যে খুপৰিবিলাকত তেওঁলোকে বাস কৰে, সেই খুপৰিবোৰ যেন অজস্ৰ খুপৰি আমাৰ মূৰৰ ভিতৰলৈ, আমাৰ মগজুৰ ভিতৰলৈ, আমাৰ চেতনাৰ ভিতৰলৈ সোমাই আহে। কিন্তু আমাৰ যথেষ্ট আলোচনা যথেষ্ট পৰিমাণে দীঘলীয়া হৈছে, সেয়েহে মই আমাৰ যুৱ প্ৰজন্মৰ অন্যতম এগৰাকী, তেখেত এগৰাকী গৱেষক ছাত্ৰ, তেখেত বহুদিনেই ৰৈ আছে,
রূপম দাস, মই রূপম দাসক খুদিব খুজিছো যে মামনি ৰেশম গোস্বামীয়ে যেতিয়া সাহিত্য সৃষ্টি করে তেওঁ যথেষ্ট পরিমাণে স্বাধীনতা লয় আৰু নতাল হাতী উয়েকা হাউদা এই বিভিন্ন সময়ত কৈছে যে এইখন তেওঁ অন্তৰৰ আটাইতকৈ ওচৰৰ উপন্যাস আৰু এই উপন্যাসখন তেওঁ আটাইতকৈ বেছি ইন্টাৰনেশ্যনেলি একক্লেইমড আন্তৰ্জাতিকভাৱে বা নেশ্যনেলি অতি বেছি মানে সমাদৃত উপন্যাস কিন্তু এই উপন্যাসখন যেতিয়া তেওঁ লিখিছিলে তেতিয়া আমি দেখিলো যে মাত্ৰ কেইখনমান গাঁৱে ব্যৱহাৰ কৰা এটা অতি থলুৱা অসমীয়া ভাষা হয়তো এই ভাষাটোৰ প্ৰয়োগ অবিহনে উপন্যাসখনৰ সেই অনন্য সুন্দৰ নান্দনিক দিশটো আমি নাপালোহেঁতেন আৰু সেই ভাষাটো তাৰ অন্যতম কালিকা উপন্যাসখনৰ নহয় জানো গতিকে ৰূপম দাস তেখেত এগৰাকী গৱেষক ছাত্ৰ তুলনামূলক সাহিত্য তেখেতে অধ্যয়ন কৰে আৰু লগতে তেওঁ সেইটো অঞ্চলৰে বাসিন্দা যিটো অঞ্চলত অঞ্চলৰ পৰা মামনি ৰেশম গোস্বামীয়ে এই এই অত্যন্ত মানে থলুৱা এটা কথিত ভাষাৰে সেই উপন্যাসখন লিখিছিল মই এই ভাষাটোৱে সেই মানুহখিনিক আৰু উপন্যাসখনক কেনেকৈ বান্ধি ৰাখিছে সেই সম্পৰ্কে ৰূপম দাসে কিছু আলোকপাত কৰিব বুলি আশা কৰিছো ধন্যবাদ জনাইছো বাইদেউ নিজাইন আলোচনীৰ এই ধৰণৰ আলোচনাই আমাৰ প্ৰজন্মক যথেষ্ট শিকিবলৈ সুযোগ দিয়ে আহ্বান থাকিল আপোনালোকে মাহেকে পোহেকে এই ধৰণৰ আলোচনা অব্যাহত ৰাখিব নিজান আলোচনীৰ পাঠক দৰ্শক আৰু আলোচকসকলকে পুনৰ এবাৰ নমস্কাৰ জনালোঁ ভাৰতীয় সাহিত্যৰ এগৰাকী হস্তী আৰু আলোচকসকলৰ অধ্যয়নৰ গভীৰতাৰ মাজত এজন ছাত্ৰ হিচাপে আমাৰ অধ্যয়ন নিতান্তই এক সহাপোৱালী স্বৰূপ বুলি মন কৰোঁ এইখন উপন্যাসত প্ৰতিফলিত অঞ্চলটোৰ বা উপভাষিক অঞ্চলটোৰ এজন বাসিন্দা হিচাপে আৰু এজন ছাত্ৰ হিচাপে আমাৰ উপলব্ধি আৰু দৃষ্টিভংগী আপোনাসকলক জনাবলৈ বিচাৰিছো সকলোৰে জ্ঞাত তথাপিও এই মুহূৰ্তত সুস্পষ্ট কৰি মনলৈ আনি দিবলৈ উল্লেখ কৰিছো যে কামৰূপী উপভাষাটোক তিনিটা ভাগত ভাগ কৰা হৈছে পশ্চিমে বৰপেটা মধ্যত নলবাৰী আৰু দক্ষিণত দক্ষিণ কামৰূপী দক্ষিণ কামৰূপ বুলি কওঁতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা 2 কিলোমিটাৰ পশ্চিমলৈ আহক তেতিয়া পাব ধাৰাপুৰ ধাৰাপুৰৰ খানামুখৰ পৰা গোৱালপাৰা সীমান্তৱৰ্তী অঞ্চল নগৰবেৰালৈকে এই দক্ষিণ কামৰূপ অঞ্চলটো বিয়পি আছে দক্ষিণ কামৰূপী উপভাষাটোক আকৌ গৱেষকসকলে তিনিটা ভাগত ভাগ কৰিছে পূৰ্বাঞ্চলী পশ্চিমাঞ্চলী আৰু উত্তৰাঞ্চলী আমাৰ এই আলোচ্য উপন্যাসখনত পূৰ্বাঞ্চলী উপভাষাৰহে ব্যৱহাৰ হৈছে অৱশ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা এই 30 কিলোমিটাৰৰ অন্তৰ্গত উপভাষাটো ব্যৱহাৰ হৈছে যদিও ইয়াতে আমৰাঙা বৰিহাট বঙৰা আৰু যিহেতুকে এই উপন্যাসখনৰ সত্ৰাধিকাৰজন তিনি সত্ৰীয়া সত্ৰাধিকাৰ সেয়েহে বাকী দুখন সত্ৰ গৰৈমাৰী সত্ৰ আৰু জাম্বাৰী সত্ৰৰ অন্তৰ্গত যি 2-4খন গাঁও এতিয়াও আছে সেই গাঁওকেইখনৰ উপভাষাখিনিও সামৰি লৈছে আলোচ্য উপন্যাসখনত সম্পৰ্কে আপুনি ইতিমধ্যে উল্লেখ কৰি গৈছে যে এইখনে তেওঁৰ খুব ওচৰৰ উপন্যাস আৰু এইখনে বহুল সমাদৃত উপন্যাস ইতিমধ্যে এইখন উপন্যাসৰ বিভিন্ন ধৰণে আলোচনা বিলোচনা হৈছে মোৰ এইখিনিতে এটা কথা মনলৈ আহিছে যে তেওঁ এবাৰ ডিডি নেশ্যনেল টিভিৰ এটা সাক্ষাৎকাৰ দিছিল সাক্ষাৎকাৰ মুহূৰ্তত তেওঁ কৈছিল যেতিয়া তেওঁ ইংৰাজী অনুবাদৰ পাণ্ডুলিপি প্ৰকাশন প্ৰতিষ্ঠানক দিছে তেতিয়া প্ৰকাশন প্ৰতিষ্ঠানৰ অধিকাৰীয়ে পুনৰ এবাৰ তেওঁৰ পাণ্ডুলিপিটোৰ পৰাই আকৌ এবাৰ ইংৰাজী অনুবাদ কৰাব বিচাৰিছে তেতিয়া তেওঁ বুজি উঠিছিলে যে তেওঁৰ এইখন উপন্যাসৰ যিকোনো ভাষিক অনুবাদে তেওঁক সুখী কৰিব নোৱাৰিব কিবা এটা অতৃপ্তি তেওঁৰ মনত ৰৈ যাব মোৰ এই কথাটো কিয় জানো মোৰ মনলৈ এনেকুৱা এটা দৃশ্যপট আহে যে সৰুৰে পৰা খৰিৰ চৌকাৰ সৰু চৌকাত ভাত ৰান্ধি খুৱাই অহা আইতাহঁতে আমাৰ মাহঁতে ৰান্ধি দিয়া গেছৰ জুইৰ ভাতত বিশেষ তৃপ্তি অনুভৱ কৰিব নোৱাৰে এয়া কি ধৰণৰ অতৃপ্তি বা মানসিক অশান্তি সেই কথাটো নিবিড়তা আচলতে তেওঁলোকেহে বুজিব পাৰে আমি ঠিক সেই ধৰণৰ ধাৰণাটো বোধ কৰিব নোৱাৰিম সেই ধৰণৰ নিবিড়তা নাথাকিলে মামনি ৰেশমৰ এই ঠিক ভাষাটোৰ প্ৰতি থকা এই নিবিড়তাই এই উপন্যাসখনক জীৱন্ত আৰু শক্তিশালী ৰূপ এটা পৰিগ্ৰহ কৰিছে আৰু ইয়াৰ উদাহৰণ এটা মই মোৰ ব্যক্তিগত জীৱনত লাভ কৰিছোঁ আমি যেতিয়া স্কুলীয়া জীৱনত
পঢ়ি আছো, বিশেষ সাহিত্যৰ জ্ঞান নাই বা এই ধৰণৰ পৰিৱেশ এটা আমি পোৱা নাছিলো, সেই মুহূৰ্তত আকাশবাণী গুৱাহাটী কেন্দ্ৰত এই উপন্যাসখন ধাৰাবাহিকভাৱে প্ৰচাৰিত হৈছিল। আৰু তেতিয়া আমাৰ গাঁৱৰ বা আমাৰ ঘৰৰ নিৰক্ষৰ আতা আবুহতে এই উপন্যাসখনৰ ধাৰাবাহিক প্ৰচাৰ শুনি আমি যেতিয়া সেই মুহূৰ্তত হুলস্থুল কৰিছিলোঁ, তেতিয়া তেওঁলোকে আমাক দবিয়াইছিল যে ৰহ ৰহ আতা নাপাৰ, আমাৰ কথা মাখা দিবা দিছে। অৰ্থাৎ এইখন এখন উপন্যাস হলেও তেওঁ ইয়াত যি ধৰণৰ উপভাষা বা চৰিত্ৰৰ জীৱন্ত ৰূপ প্ৰতিফলিত কৰাইছিলে, সেইখিনিয়ে অনাসৰি মানুহখিনিকো বুকুৰ ভিতৰলৈকে সোমাই পৰিছিলে আৰু সেই মানুহখিনিয়ে নিজৰ ভাষা, নিজৰ কথা, নিজৰ জীৱন ইয়াতে প্ৰতিফলিত হোৱা বুলি অনুভৱ উপলব্ধি কৰিছিলে। এজন তুলনামূলক সাহিত্যৰ ছাত্ৰ হিচাপে আমি ভাৰতীয় সাহিত্যৰ বিভিন্ন উপভাষিক সন্নিবিষ্ট থকা উপন্যাস কিছুমান যদি চাওঁ, তেতিয়াহ'লে বাংলা সাহিত্যৰ বহুলভাৱে আলোচিত হোৱা পদ্মানদীৰ মাজি, তিতা চেপ্তি নদীৰ নাম, হাঁচুলি বাকে ৰূপকথা, বা হিন্দী সাহিত্যৰ মহিলা আচল, বা আমাৰ অসমীয়া সাহিত্যৰে শিলভদ্ৰৰ উপভাষাক বলিষ্ঠ ৰূপত পাওঁ। কিন্তু আমি অনুভৱ কৰোঁ যে মামণি ৰয়ছমৰ এইখনৰ ভাষা আৰু জীৱন্ত উপস্থাপন নিশ্চয় ভাৰতীয় সাহিত্যতে এক শ্ৰেষ্ঠতৰ আসন গ্ৰহণ কৰে। আৰু সেইবাবে যিহেতু তেওঁ এই ভাষাটোৰ লগত, এই উপন্যাসখনৰ চৰিত্ৰৰ লগত নিবিড়ভাৱে আছিলে, সেইবাবে ই বিশ্বজনীন হৈ পৰিছে। মামণি ৰয়ছমৰ ভাষা অন্যান্য উপন্যাস বা অন্যান্য লেখাটো এক স্বকীয় বৈশিষ্ট্যৰে সমুজ্জ্বল। তেওঁ এই আলস্য উপন্যাসখনত কাব্যিক উপন্যাস নহয়, কিন্তু তেওঁৰ এই আলস্য উপন্যাসখনৰ প্ৰতিটো বাক্য বা প্ৰতিটো পৃষ্ঠাৰ মাজত কাব্যিক উষ্মতা বিদ্যমান হৈ আছে। তেওঁৰ ভাষাশৈলীৰ অন্যতম বৈশিষ্ট্য হৈছে অনুভূতিশীলতা আৰু চিত্ৰধৰ্মিতা। প্ৰতীকী ব্যঞ্জনা চৰিত্ৰ অনুযায়ী ব্যৱহাৰ হোৱা ভাষাৰ ৰসতি নহয় ই কলাৰ শাৰীলৈ ৰূপান্তৰিত কৰিছে। গতিকে আমি ভাবোঁ যে উপন্যাসখনৰ নামটোতে বা সকলো পাঠকে ইতিমধ্যে উল্লেখ কৰি বা পাঠকে ইতিমধ্যে উপলব্ধি বিভিন্ন পাঠকে জনাইছে বা সমালোচকসকলেও উল্লেখ কৰিছে যে উপন্যাসখনৰ নামটোতে এক গভীৰ ব্যঞ্জনা আছে। ঠিক একেদৰে বিভিন্ন ধৰণৰ শব্দই ইয়াক জীৱন্ত ৰূপ দিছে। উদাহৰণস্বৰূপে মই তিনিটা শব্দৰ কথা ক'ব বিচাৰিছো, যেনে ধৰক তুহ জুই, শুকান হাড়, বুকু। এই ধৰণৰ শব্দই তেওঁ যি ধৰণে প্ৰয়োগ কৰিছে, এই প্ৰয়োগে নাৰীৰ যন্ত্ৰণাময় নিৰস জীৱনটোক এক কলাসন্মত ৰূপ দিবলৈ পাৰিছে। ভাষাশৈলী সাৱলীল আৰু নিতল ৰূপত প্ৰকাশ পোৱাৰ বাবে এই উপভাষাটোৱে এক অভিনৱত্বভাৱে উপস্থাপিত অভিনৱত্ব পাইছে আৰু পাঠকক, সকলো পাঠককে বিস্ময় বিমুগ্ধ কৰিছে। সাধাৰণতে কিছুসংখ্যকে আমাৰ এই কামৰূপী উপভাষা বা দক্ষিণ কামৰূপৰ উপভাষাটোক এক কৌতুকৰ উপভাষা হিচাপে চৰিত্ৰত ব্যৱহাৰ কৰে, যদিও বা কামৰূপী লোকগীতে আমাক দেখুৱাই দিয়ে যে ই সঁচাকে সমুজ্জ্বল, অতি শক্তিশালী এটা ভাষা। ঠিক তেনেদৰে আলস্য উপন্যাসত যি ধৰণে তেওঁ ভাষাটোক ব্যৱহাৰ কৰিলে, এই ভাষাটোৱে আমাক জনাই দিলে যে এই উপভাষাটো প্ৰেমালাপ কৰাৰ মাধুৰ্য আছে, হাস্যৰ হাবিয়াস আছে, গালি পাৰাৰ শক্তি আছে, আলোচনাৰ প্ৰবাহ আছে, ফকৰা যোজনা, সংগীতৰ লয়, সুষমাকে ধৰি এক স্বকীয় বৈশিষ্ট্যৰে ই সজীৱ হৈ আছে। আৰু সেইবাবে যিহেতুকে এই ভাষাটোৰ লগত তেওঁ অতি নিবিড় হৈ আছে, শৈশৱৰে পৰা জগলীয়া নৈখন বা আমৰঙা সত্ৰ তেওঁ বুকুৰ মাজত, তাতেই ডাঙৰ দীঘল হৈছে, সেইবাবে ই স্বাভাৱিকতে জীৱন্ত আৰু শক্তিৰ শৈলীৰ ৰূপত প্ৰকাশ হৈছে। যদিও বা এই উপন্যাসখন দক্ষিণ কামৰূপৰ উপভাষাৰ সংস্পৰ্শন থকা পাঠকে পঢ়িবলৈ লওঁতে অলপ আচহুৱা পায়, তথাপিও সকলো পাঠকৰ বাবে বা যিখিনি এইখন উপন্যাস যিকেইটা ভাষাত ইতিমধ্যে অনুবাদ হৈ গ'ল, সেইখিনি ভাষিক বা বিভিন্ন ভাষাৰ পাঠকসকলেও সমানে আবেদন অনুভৱ কৰে। ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা ছাৰে তেওঁ এটা কথা কৈছিলে যে এই দগধা কামৰূপী ভাষাটোক, তেওঁ ভাষাটোৰ প্ৰতি থকা আন্তৰিকতা বা নিবিড় মায়াৰ কাৰণে এই উপন্যাসখনক তেওঁ কাব্যৰ পৰিগ্ৰহ কৰাব পাৰিছে। আৰু মই ভাবোঁ যে এই উপভাষাৰ প্ৰয়োগে অঞ্চলটোৰ কালিকা চৰিত্ৰৰ উজ্জ্বলতা আৰু পটভূমিৰ সমৃদ্ধিত অৰিহণা যোগাইছে। অৱশ্যে এজন ছাত্ৰ হিচাপে বা এজন সাধাৰণ পাঠক হিচাপে আমি অনুভৱ কৰোঁ যে এই উপন্যাসখনত এখন শব্দাৰ্থমালাৰ প্ৰয়োজন আছে, আৰু এই শব্দাৰ্থমালাখনে নিশ্চিহ্নভাৱে
এতিয়ালৈকে যিহেতু দক্ষিণ কামরী উপভাষাৰ যিকোনো এখন শব্দকোষ হৈ উঠা নাই, সেইবাবে এই শব্দাৰ্থমালাখন যদি কৰিব পৰা হয় তেতিয়াহলে নিশ্চয় সকলোৰে বাবে উপকৃত হ'ব। আৰু এইখিনি এই মুহূৰ্তত ক'বলগীয়া। অশেষ ধন্যবাদ ৰূপম, এজন গৱেষক ছাত্ৰ হিচাপে তুমি যথেষ্ট গুৰুত্ব সহকাৰে কথাখিনি আলোচনা কৰিছা। আৰু আমি সঁচাকৈয়ে আমি যেতিয়া আমাৰ নিজৰ ক্ষেত্ৰতো এনেকুৱা অভিজ্ঞতা হৈছিল, যেতিয়া আমি পঢ়িছিলোঁ কিছুমান শব্দ আমি ইমান আচহুৱা ধৰণৰ পাইছিলোঁ যে তহ নাই বুলি যেতিয়া কয় তেতিয়া বহুত কথা বুজিবলৈ, কিন্তু আমি শেষলৈকে আমি দেখো যে তেওঁ যেতিয়া দুটাল হাতী উইয়ে খোৱা হাউদাখনৰ কথা কলে, সেই উইপোকবিলাক যেন আমাৰ চেতনলৈ সোমাই আহিল আৰু আমাক কুটি কুটি খালে। তেখেত ইমান এখন সাৰ্থক মানে উপন্যাস তেখেতে শেষলৈকে আমাক দিলে যে সেই স্থানীয় বা সেই কথিত মাত্ৰ কেই কিলোমিটাৰমান এলেকাৰ মানুহে কোৱা সেই কথিত ভাষাটো আমাৰ ৰসস্বাদন কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা হৈ নাথাকিল। আমি যথেষ্ট সময় ধৰি কথাবোৰ পাতি আছো, আলোচনা কৰিছো। সঞ্জীৱ পল ডেকাৰ বাবে আমাৰ পাঠকে এটা প্ৰশ্ন দিছিল, মই সঞ্জীৱ পল ডেকাক এইটো কবলৈ অনুৰোধ কৰিছো যে অধিক বাস্তৱবাদ তেখেতৰ সাহিত্যত সেইটো। ইয়াৰ পাছতে আমি অৰিন্দম বৰকটকী কাষলৈ যাম, হয়তো আমি আলোচনা ইয়াৰ পিছত আমি শেষ কৰিমগৈ। কিন্তু সঞ্জীৱ পল ডেকা, আপুনি এই আমাৰ শ্ৰদ্ধেয় পাঠক গৰাকীৰ যিটো অনুৰোধ আছে, আপুনি নিশ্চয় কিছু কথা ক'ব। ধন্যবাদ প্ৰশ্নটোৰ বাবে, কিন্তু মই দুঃখিত, মই সেই সম্পৰ্কত আচলতে এই মুহূৰ্তত কোৱাতকৈ মই ভাবিছোঁ যে তেতিয়া মোৰ আৰম্ভণিতে দুটা কথা থাকি গ'ল। মই ভাবিছিলোঁ যে পৰৱৰ্তী সময়ত আমি আৰু অলপ সময় পাম, তেতিয়া অলপ বহলাই আলোচনা কৰিব পাৰিম। ৰাজনৈতিক মতাদৰ্শ বা এই ধৰণৰ কথা আলোচনা কৰোঁতে যিটো কথাবোৰ অলপ চেঞ্চিটিভ হয়, সেইকাৰণে কেতিয়াবা ঔপন্যাসিক হিচাপে অকণমান ভুলকৈ বুজাৰো অৱকাশ নথকা নহয়। সেইবাবে মই তেতিয়া যেতিয়া মামনে ধৰা তৰোৱাল বা পৰৱৰ্তী কালত দঁতাল হাতীৰ উইয়ে খোৱা হাউদাৰ কথা উল্লেখ কৰিলোঁ, মই এখন উপন্যাসৰ কথা শেষত উল্লেখ কৰিম বুলি ভাবিছিলোঁ। সেইখন হৈছে আমি সকলোৱে জানোৱেই তেজ আৰু ধূলিৰে ধুখৰিত পৃষ্ঠা। সেইখনৰ সফল উপন্যাস লৈ পেলাই কাৰো প্ৰশ্নই নাই। মই এইটো কথা ক'ব খুজিছোঁ যে হয় কিছুমান লেখকে কিছুমান ক্ৰিটিকেল পঢ়ুৱে হয়তো মামনি ৰয়ছম গোস্বামীৰ চেনাবৰ সোঁতত যিটো ৰাজনৈতিক মতাদৰ্শ পাইছিলে বা ৰাজনৈতিক যিটো অৱস্থান পাইছিলে সেইটো হয়তো মামৰে ধৰা তৰোৱাল বা দঁতাল হাতীৰ উইয়ে খোৱা হাউদাত নাই বা পোৱা নাই। কিন্তু সেই একেগৰাকী মামনি ৰয়ছম গোস্বামীয়ে তেজ আৰু ধূলিৰে ধুখৰিত পৃষ্ঠা ৰচনা কৰি কিন্তু আমাক পঢ়ুৱৈ হিচাপে আৰু একে সময়তে এগৰাকী সচেতন পঢ়ুৱৈ হিচাপে অন্তত ৰাজনৈতিক দিশত আমাক কিন্তু বিস্ময়াভিভূত কৰি তোলে। এইকাৰণে কাৰণ সেই উপন্যাসখন ৰচিত আৰু প্ৰকাশিত হৈছে যেতিয়া কংগ্ৰেছৰ ডমিনেণ্ট চৰকাৰ চলি আছিলে, যেতিয়া কংগ্ৰেছ আছিলে শাসনত আৰু অভাৰঅল ভাৰতৰ মূল ৰাজনৈতিক ক্ষমতা সেই কংগ্ৰেছী ৰাজনীতিৰ হাতত আছিলে। সেইখিনি সময়ত কিন্তু তেওঁ এই পটভূমিত লৈ শিখ নিধনৰ পটভূমিক লৈ সেই মেচেকাৰ লৈ যি উপন্যাস ৰচনা কৰিছিলে সেইটো কিন্তু সাংঘাতিক ধৰণৰ এটা অবিস্মৰণীয় কথা আৰু অতি সাহসী কথা। আৰু মই ভাবোঁ পঢ়ুৱৈ হিচাপে যে আমাৰ অৰুন্ধতী ৰয়ৰ নিচিনা লেখিকাই যদি ইংৰাজীত লিখিলেহেঁতেন বা মামনি ৰয়ছম গোস্বামীয়ে যদি সেইখিনি সময়ত হয়তো ইংৰাজীত লিখিলেহেঁতেন হয়তো এই উপন্যাসৰ তাৎপৰ্য হয়তো বেলেগ হ'লহেঁতেন। আমি সৌভাগ্যৱান অনুভৱ কৰোঁ এইকাৰণে যে অসমীয়াত অন্তত আমি এনেকুৱা এটা বিষয়বস্তু লৈ ইমান সাহসী, সঁচা অৰ্থত সাহসী, আক্ষৰিক অৰ্থত সাহসী এখন উপন্যাস আমি আচলতে অসমীয়া সাহিত্যত পালোঁ। গতিকে মই এই তেজ আৰু ধূলিৰে ধুখৰিত পৃষ্ঠা যদি আলোচনা নকৰোঁ বা উল্লেখ নকৰোঁ সেইটো হ'লে আমাৰ মই ভাবোঁ যে মামনি ৰয়ছম গোস্বামীৰ ৰাজনৈতিক অৱস্থানৰ কথা আধৰুৱা হৈ ৰ'ব। আৰু শেষত মই এটা কথা উল্লেখ কৰিব খুজিছোঁ, অধিবাস্তৱবাদী আছে, আমি শ্ৰদ্ধেয় প্ৰশ্নকৰ্তা লোকজনক ক'ব খুজিছোঁ আমি অন্য প্ৰসংগত, আমি আমাৰ যিহেতু সময় অলপ সীমিত আমি নিশ্চয় আলোচনা কৰিম। আৰু আন এটা, মই নিজেও সাধাৰণ নগণ্য এগৰাকী সৃষ্টিশীল লেখক হিচাপে এটা কথা অনুভৱ কৰিছোঁ যে লেখকৰ ৰাজনৈতিক অৱস্থানে কোনো এটা সৃষ্টিকৰ্ম সৃষ্টি কৰোঁতে সি ইতিবাচক ভূমিকা গ্ৰহণ কৰে নে নেতিবাচক ভূমিকা গ্ৰহণ কৰে, এইটো এটা কিন্তু অলপ যুগে যুগে চলি হোৱা এটা আলোচনাৰ এটা বিষয়। গতিকে মামনি ৰয়ছম গোস্বামীৰ ক্ষেত্ৰতো যদি আমি কল্পনা কৰোঁ যে মামনি ৰয়ছম গোস্বামী কোনো বাওঁপন্থী কোনো এটা সংঘৰ লগত বা কোনো হয়তো ইউনিয়নৰ যদি তেওঁ সদস্য হ'লহেঁতেন বা তেওঁ CPM বা CPI তেওঁ যদি সদস্য হ'লহেঁতেন বা বীৰেণ ভট্টাচাৰ্যৰ দৰে তেখেতৰ যদি এটা নিৰ্দিষ্ট সেই ধৰণৰ মাৰ্কা মাৰা আইডিঅলজি এটা থাকিলেহেঁতেন
তেতিয়াহলে আমাক মামৰে ধৰা তৰোৱালৰ দৰে বা দঁতাল হাতী উয়ে খোৱা হাওদাৰ দৰে সেই ধৰণৰ উপন্যাস আমাক দিব পাৰিলেহেঁতেন নে নাই, সেইটোও এটা কিন্তু এক ধৰণৰ প্ৰশ্ন। গতিকে অৰিন্দম বকদকী আৰম্ভণিতে উল্লেখ কৰিছিলোঁ যে হীৰেণ গোহাঁইদেৱৰ প্ৰসংগৰে যে মামণি ৰয়ছম গোস্বামী নিজেই যে গম নাপায় সেইটোৱে আচলতে সেইকাৰণে তেওঁ পাৰিছে। গতিকে তেখেতৰ যিটো ৰাজনৈতিক মতাদৰ্শ, সেই মতাদৰ্শ বা ৰাজনৈতিক যিটো অৱস্থান, সেইটো হয়তো এনেকুৱা নহয় যে তেওঁ উপন্যাসত ফুটাই তুলিলেই তেওঁ সাংঘাতিক ধৰণৰ বা এই ধৰণৰ ইউনিয়নৰ প্ৰতি তেওঁ বা ইউনিয়নৰ প্ৰতি তেওঁ ইতিবাচক দৃষ্টিভংগী থকা হ'ব আৰু সেই ইউনিয়নৰ প্ৰতি ক্ৰিটিকেল এটা দৃষ্টিভংগী থাকিলে কাৰণেই বা কমিউনিষ্ট মুভমেণ্টৰ প্ৰতি ক্ৰিটিকেল দৃষ্টিভংগী থাকিলে কাৰণে যে তেওঁ কমিউনিষ্ট আন্দোলনৰ লগত তেওঁ কোনো ধৰণৰ ইনক্লাইনেশ্যন নাথাকিব তেনেকুৱাও আৰু কথা নহয়। বৰং কিন্তু সৃষ্টিশীল লেখক হিচাপে আমি মূলতঃ চাব লাগিব যে সৃষ্টি কৰ্ম হিচাপে সেইসমূহ কিমান দূৰ উত্তীৰ্ণ হৈছে। আৰু এই ক্ষেত্ৰত কিন্তু যিহেতু মামণি ৰয়ছম গোস্বামীয়ে এগৰাকী ৰাজনৈতিক উপন্যাস মূলতঃ ৰচনা কৰিছিল, সেইবাবে মই ভাবোঁ যে তেখেতৰ ৰাজনৈতিক অৱস্থান আৰু ৰাজনৈতিক মতাদৰ্শ এই সম্পৰ্কটো কিন্তু আলোচনা হ'ব লাগে। মই জাষ্ট মোৰ পঢ়ুৱৈ সাধাৰণ পঢ়ুৱৈ দৃষ্টিভংগীৰে ইয়াত কেইটামান কথাহে উনুকিয়াই থলোঁ। এইটো কথা এইকাৰণে ক'লোঁ কাৰণ মামণি ৰয়ছম সম্পৰ্কত যিখিনি আলোচনা এতিয়ালৈকে হৈছে তেখেত এগৰাকী ৰাজনৈতিক উপন্যাসিক হিচাপে কিন্তু ৰাজনৈতিক দিশসমূহৰ আলোচনা খুব কম হৈছে। ধন্যবাদ। ধন্যবাদ সঞ্জীৱ পল ডেকা। মই অৰিন্দম বৰকটকীৰ ওচৰলৈ আহিম। তেখেতে আমাক মামণি ৰয়ছম গোস্বামীৰ সাহিত্যৰ যি সাৰ্বজনীনতা তাৰ বিষয়ে কিছু কথা আমাক কৈ মুখনি মাৰিব। তাৰ আগতে মই ডালিম দাসৰ ওচৰলৈ আহিছো। যিহেতু আমি মামণি ৰয়ছম গোস্বামীৰ সাহিত্যৰ বিষয়ে আমি কথা পাতিছো, তেখেতৰ সাহিত্যৰ সেই মানৱতাবাদী যিবিলাক গুণ আছে, মানৱতাবাদৰ ওপৰত তেওঁ যিবিলাক শব্দ লিখি থৈ গৈছে, সেই শব্দৰ বিষয়ে কিছু কথা আলোকপাত নকৰিলে হয়তো আমাৰ এই আলোচনাটো আধৰুৱা হৈ ৰব। কাৰণ নিজেই তেখেতে কৈছে যে অৱশেষত তেওঁ এগৰাকী মানৱতাবাদী লেখক। গতিকে মই ডালিম দাসক অনুৰোধ কৰিছো যে তেখেতে যেন এই বিষয়টোৰ ওপৰত কিছু কথা চমুকৈ আলোকপাত কৰে। ডালিম দাসৰ লগত আমাৰ সংযোগ বিচ্ছিন্ন হৈছে। মই আমাৰ হেল্ল হয় তেখেতৰ লগত সংযোগ স্থাপন হৈছে। ডালিম দাস, আপুনি তেখেতৰ সাহিত্যৰ যি মানৱতাবাদী দিশসমূহৰ ওপৰত থোৰতে কিছু কথা আলোচনা, যিহেতু আমাৰ সময় ইতিমধ্যে বহুত সময় পাৰ হৈ গৈছে। হয় হয়, মামণি ৰয়ছম গোস্বামীৰ গল্পত মানৱ কৰ্মৰাজিত মানৱতাবাদ সম্পৰ্কে ক'বলৈ গ'লে অতি দীঘলীয়া আলোচনা হ'ব, কিন্তু থোৰতে এই কথাটো কৈ থ'ব পাৰি যে মামণি ৰয়ছম গোস্বামীয়ে এক সংকীৰ্ণ মানে যিকোনো এটা আবদ্ধ কোনো এটা সংকীৰ্ণ দৃষ্টিভংগীৰ পৰা হয়তো জীৱনটো বা সমাজখন তেনেকে চোৱা নাছিল। সেইকাৰণে তেওঁ ক'ৰবাত তেওঁ উল্লেখ কৰিছে যে তেওঁ নিজক মানে তেওঁ কেতিয়াবা তেওঁ নিজকে নাৰীবাদী বুলি ভবাতকৈ তেওঁ মানৱতাবাদী বুলি নিজকে বেছি মানে ক'বলৈ পালে ভাল পাব, তেনেকুৱা এটা কথা। এই কথাটো পঞ্চাতে অলপ সমস্যা বহুল যেন লাগিলেও এই কথাটোৰো কিছুমান তাৎপৰ্য আছে। প্ৰথম কথা, মামণি ৰয়ছম গোস্বামীয়ে আমাৰ সন্মুখত এখন জগত উন্মোচন কৰিছে আৰু এই জগতখন মানে আনে নেদেখা আমাৰ সহজাত জগতখনে, কিন্তু আমি দেখা নোপোৱা এখন জগত উন্মোচন কৰিছে, এখন প্ৰান্তিক জগত উন্মোচন কৰিছে। আৰু এই জগতৰ যি অসহায়তা, ইয়াৰ যি স্বাভাৱিক, ইয়াৰ যিটো যন্ত্ৰণা, ইয়াৰ যিটো ক্ৰোধ, ইয়াৰ যিটো আবেগ, এই আটাইবোৰ তেওঁ মানে এক বিচিত্ৰ ধৰণে উপস্থাপন কৰিছে। আৰু কিন্তু কেৱল উপস্থাপনতেই তেওঁ আবদ্ধ হৈ থকা নাই, তেওঁ এই উপস্থাপনৰ মাজেৰেই কিন্তু কেতবোৰ প্ৰমূল্যৰ সন্ধান কৰিছে, কেতবোৰ মানে পৰিণতিৰ সন্ধান কৰিছে, কেতবোৰ পথৰ সন্ধান কৰিছে। আৰু সেয়ে
बारे बारे माने केतबोर मानवीय जी प्रमूल्य সেই প্ৰমূল্যৰ কেতবোৰ পাঠ্য তেওঁৰ মাজত আছিলে আৰু সেই সেই বস্তু সেই সেই প্ৰমূল্যই তেওঁৰ তেওঁৰ কাৰণে এক মানে সেই পথৰ সম্বল আছিলে আৰু বাৰে বাৰে বিভিন্ন ধৰণে তেওঁ সেই প্ৰমূল্যসমূহ স্থাপন কৰাৰ কাৰণে তেওঁ মানে প্ৰতিষ্ঠা কৰাৰ কাৰণে গল্পতে হওক বা উপন্যাসতে হওক তেওঁ চেষ্টা কৰিছিলে। এতিয়া কথাটো হ'ল এই কথাটোৰ মানে ইতিবাচক দিশো আছে নেতিবাচক দিশো আছে, মানে আমি দুই ধৰণে কথাটো চাব পাৰো। যেনে আপুনি যদি এতিয়া ধৰা হ'ল সংস্কাৰ গল্পটোৱেই চাই, আপুনি এই গল্পটোক এক নাৰীবাদৰ বিবৃতি হিচাপেও আপুনি চাব পাৰে। যে ধৰক দময়ন্তীৰ যিটো যিটো মানে যে যি যি কৰিলে দময়ন্তীয়ে শেষত, সেই কথাটো আপুনি এক ধৰণৰ নাৰীৰ এক ধৰণৰ প্ৰতিবাদ হিচাপেও চাব পাৰে, কিন্তু আপুনি এই কথাটো অন্য ধৰণেও চাব পাৰে। কাৰণ শেষত দময়ন্তীৰ সেই মানে খুন গাঁতত উতাৰ কথাৰেই কিন্তু গল্পটোৰ সামৰণি পৰা নাই। সামৰণি পৰিছে পীতাম্বৰৰ সেই সেই গাঁতটো খান্দি উলিয়াই তাক এবাৰ চুই চোৱাৰ এক মানে একদম মানে এক বিস্ময়কৰ এক ধৰণৰ সামৰণি মানে কথাৰে অৱতাৰণেৰে গল্পটোৰ সামৰণি পৰিছে। মানে যি স্বাভাৱিক যিটো জন্ম জীৱন যিটো যিটো এটা স্বাভাৱিক জীৱনৰ যিটো এটা উন্মাদনা জীৱনৰ যি এক অভিপ্ৰায় যি এক স্ফুৰণ সেইটোৰ প্ৰতি মানে এক প্ৰচ্ছন্নভাৱে এটা এক ব্যাকুল এটা দৃষ্টিভংগী গল্পটোত এটা মানে প্ৰকট হৈ পৰিছে, যি ব্যাকুলতা প্ৰকট হৈ পৰিছে। এই ব্যাকুলতাক আপুনি হয়তো পিতৃতান্ত্ৰিক আকাংক্ষাৰ প্ৰতীক হিচাপেও চাব পাৰে, কিন্তু এই ব্যাকুলতাক সাধাৰণ মানৱীয় জীৱনৰ যি অপূৰ্ণ মানৱীয় জীৱনৰ যি পূৰ্ণতাৰ কাৰণে যি মানে যি স্বাভাৱিক যি ব্যাকুলতা তাৰ এক মানে ভংগী হিচাপেও তাৰ এক দৃষ্টান্ত হিচাপেও আপুনি কিন্তু চাব পাৰে। গতিকে বিভিন্ন ধৰণৰ গল্পত বিভিন্ন উপন্যাসত বিশেষকৈ গল্পবিলাকত আপুনি আমি যিবোৰ পৰিণতি দেখোঁ, যেনে পৰশুপাতৰ নাট্য খান্দি শেষ হলতেই গল্পটোৰ সামৰণি পৰা নাই। গল্পটোৰ সামৰণি পৰিছে ৰহমত পাঠা পাঠানৰ প্ৰসংগত, যি ৰহমত পাঠান এক মানে হেৰি এক মানে বিভীষিকাৰ দৰে হৈ পৰিছিলে পৰশুৰ কাৰণে। বাৰে বাৰে সি ৰহমত পাঠানৰ কথা আহে, বাৰে বাৰে ৰহমত পাঠানৰ কথা আহে, কিন্তু অৱশেষত ৰহমত পাঠানে যিটো কাৰ্য কৰিলে যি কৰিলে সেই কথাটো কেনেধৰণৰ এক অভিনৱ আৰু তাৰ যি অভিঘাত, সেই অভিঘাত অৰ্থাৎ সেই কথাটোৰ যি মানৱীয় তাৎপৰ্য, সেই কথাটোৰ যি মানৱীয় তাৎপৰ্য সেই তাৎপৰ্যত প্ৰতিষ্ঠা কৰিবলৈ মামণি ৰয়চম গোস্বামীয়ে এই ৰহমত পাঠানৰ প্ৰসংগৰেই এই গল্পটোৰ সামৰণি পেলাইছে। আৰু য'ত য'ত তেনেকুৱা কিন্তু হোৱা নাই, ধৰক যেনে দতালহাতীৰ ৰুৱে খোৱা হাউদাত ইন্দ্ৰনাথক হত্যা কৰা হয়। ইন্দ্ৰনাথ মানে এক কৃষক বিদ্ৰোহৰ পৰিণতিস্বৰূপে ইন্দ্ৰনাথৰ মৃত্যু হৈছিল। আমাৰ সঞ্জীৱ পল ডেকাই খুব সুন্দৰভাৱে এই কথাটোৰ ৰাজনৈতিক তাৎপৰ্যৰ কথাটো কৈছে। মানৱতাবাদৰ লগত কিন্তু ৰাজনৈতিক তাৎপৰ্যৰ প্ৰশ্নটো জড়িত হৈ আছে, হয় এইটো কথা কিন্তু সঁচা কথা। মানৱতাবাদ কিন্তু কাৰ মানৱতাবাদ? সমাজত এক সাৰ্বিক মানৱতাবাদ প্ৰযোজ্য নে? মানে সমাজত মানে এনেকুৱা সকলো মানুহেই আছে আৰু সকলো মানুহৰ কাৰণেই এবিধ মানৱতাবাদ আমি প্ৰৱৰ্তন কৰিব বিচাৰিছো, এই কথাটো কিমান বাস্তৱসন্মত আৰু এই কথাটো কিমান প্ৰযোজ্য? ইন্দ্ৰনাথ তেনেকুৱাকৈ ইন্দ্ৰনাথৰ মৃত্যু ঘটিল। তাৰ 30 বছৰ পিছত সেই যি কৃষক আন্দোলনৰ নেতা, সি তাৰ নিজৰেই কিন্তু কোনো ধৰণৰ মানে বৈষয়িক কোনো বিশেষ ধৰণৰ উন্নতি হোৱা নাই, তাৰ পৰিণতি কৰুণ। আৰু তাক ইন্দ্ৰনাথৰ সখীয়েকে প্ৰশ্ন কৰিছে যে তুমি তোমালোকে কি পালা, এইবিলাক যে কৰিছিলা তোমালোকে কি পালা, আৰু এক ধৰণৰ খেদ বিয়পি পৰিছে, আৰু এক ধৰণৰ মানে কি মানে খেদ আক্ষেপ এটা বিয়পি পৰিছে উপন্যাসখনৰ শেষত। আৰু সঞ্জীৱ পলে কোৱাৰ নিচিনাকৈ এই
যেনিবা এই হত্যাৰ ভাৰ যেনিবা মূৰ পাতি ল'ব লাগিব এই সেই কৃষক আন্দোলনৰ নেতাজনেও। গতিকে এই কথাটো এক বিশেষ শ্ৰেণীৰ দৃষ্টিকোণৰ পৰা চোৱাৰ কাৰণেহে এই কথাটো তেনেকুৱাকে ওলোটাকৈ প্ৰতিফলিত হৈছে, ওলোটাকৈ প্ৰতিফলিত হৈছে। গতিকে ইন্দ্ৰনাথৰ হত্যা কথাটো মানৱতাবাদী দৃষ্টিভংগীৰে চোৱা কথাটো এটা এটা প্ৰশ্ন, আৰু ৰায়তৰ যি সমস্যা, সাধাৰণ দুখীয়া খেতিয়কৰ, ভূমিহীন খেতিয়কৰ যি সমস্যা, সেই কথাটো মানৱতাবাদী দৃষ্টিভংগীৰে চোৱাটো এটা অন্য ধৰণৰ কথা। গতিকে এই দুয়োটা কথাৰ মাজত কিন্তু এক ধৰণৰ দ্বন্দ্ব আছে। গতিকে মামনি চং গোস্বামীৰ এই দতালাতি ৰুৱে খোৱা হাউদাৰ যি মানৱতাবাদ, সেই মানৱ শেষৰ শেষমেশ যিটো এটা আক্ষেপ ফুটি উঠিছে, সেই কথাটো মই ভাবোঁ সমস্যা বহুল। ইয়াৰ বিপৰীতে যি যি সময়ত মামনি চং গোস্বামীয়ে সেই গোস্বামীয়ে সেই চৰিত্ৰসমূহৰ মানে নিষ্পেষিত চৰিত্ৰসমূহৰ, প্ৰান্তিক চৰিত্ৰসমূহৰ মনোজগত ফুটাই তুলিবলৈ মানে প্ৰয়াস কৰিছে, বা তেওঁলোকৰ যি যি জটিল সন্নিক্ষণ, যি জটিল সন্নিক্ষণৰ মাজত তেওঁলোকৰ গোটেই জীৱনটো সোমাই আছে, সেই জটিল সন্নিক্ষণটো উন্মোচন কৰিবলৈ চেষ্টা কৰিছে, তেতিয়া এক বেলেগ ধৰণৰ এটা মানৱীয় বাৰ্তা কিন্তু তাৰ মাজেদি তেওঁ প্ৰবাহিত, পাঠকৰ মাজলৈ তেওঁ কিন্তু প্ৰবাহিত কৰিছে। গতিকে থৰতে মই এই এই কথাটো মানে তেনেকৈ কৈ ধন্যবাদ ডালিম দাস। থ্ৰুতে আপুনি বহুত কথাই ক'লে, বহুতো কথা ক'লে, বহুতো দিশ সামৰি লৈছে। মই পোনে পোনে আমাৰ নিজান আলোচনীৰ সাহিত্য সম্পাদক অৰিন্দম বৰকটকীৰ ওচৰলৈ আহিব বিচাৰিছো আলোচনা, আমাৰ আলোচনাৰ মুখনি হিচাপে। তেখেতে আমাক জনাব যে মামণি ৰয়চম গোস্বামীৰ দৰে সাহিত্যিকৰ যি শব্দ ভাণ্ডাৰ, যি অতুলনীয় সৃষ্টি, ইমান উচ্চমানৰ তেখেত এগৰাকী লেখক, যে তেখেতৰ সাহিত্যৰ যি সাৰ্বজনীন যিবিলাক গুণ বা উপাদান আছে তাৰ ওপৰত কিছু কথা আলোচনা, কিছু আলোকপাত কৰিবলৈ মই তেখেতক অনুৰোধ জনাইছো। দুটামান কথা কম, তাৰ আগতে মই গোটেইকেইজন বক্তাকে মই ধন্যবাদ জনাইছো, বৰ সুন্দৰভাৱে তেওঁলোকে কথাখিনি কৈছে। মই ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ যে মামণি ৰয়চমৰ যি মানৱতাবাদ, সেয়া দৰাচলতে অত্যন্ত অনুভূতিপ্ৰৱণ মানুহ এগৰাকীৰ জীৱন যন্ত্ৰণাই দিয়া সামাজিক ৰূপ। আমি মামণি ৰয়চমৰ যিখন আত্মজীৱনী, সেই আত্মজীৱনীখনো আমি উপন্যাসৰ দৰে পঢ়োঁ। আৰু মই মোৰ আলোচনাৰ প্ৰসংগত গল্পৰ কথা কওঁতে মই, যদিও তেখেতে ডালিম দাসে কোৱাৰ দৰে হয় যে তেখেতে খুব বেছি ভাল গল্প লিখা নাই, মাত্ৰ কেইটামান ভাল গল্প লিখিছে, কিন্তু মই প্ৰথম গল্পটোৰ কথা এটা কাৰণত কৈছিলোঁ আৰু 16 বছৰ কথাটোত মই এইকাৰণে গুৰুত্ব দিছিলোঁ, কাৰণ তাত এটা চৰিত্ৰ আছিলে, চৰিত্ৰটোৰ নাম আছিলে কাবেৰী। আৰু কাবেৰীয়ে যেতিয়া মাকক বিধৱাৰ ৰূপত দেখে তেতিয়া সেইটো মুক্তি বুলি ভাবে। গতিকে এজনী ছোৱালীৰ, 16 বছৰীয়া ছোৱালী এজনীৰ ভিতৰত কিমান প্ৰতিবাদ থাকিলে সেই দৰে ভাবিব পাৰে, সেই কথাটো কিন্তু আমি এক আত্মজৈৱনিক মানে দৃষ্টিকোণেৰে, তেখেতৰ আত্মজৈৱনিক বিশ্লেষণৰ দৃষ্টিকোণেৰে চাব লাগিব। নিঃসন্দেহে তেখেতৰ দময়ন্তী সৰ্বশ্ৰেষ্ঠ চৰিত্ৰ, দময়ন্তী সংস্কাৰ তেখেতৰ সৰ্বশ্ৰেষ্ঠ গল্প, যাত্ৰাও এটা ভাল গল্প। কিন্তু এই যে সংস্কাৰত আমি কি দেখিছোঁ, সংস্কাৰত যদি আমি যিটো কাষ্ট ডিভিজনটোৰ কথা নাভাবোঁ, তেনেহ'লে সংস্কাৰটো আমাৰ বাবে কিয় ভাল গল্প? কাৰণ এই গল্পটো এগৰাকী মহিলাৰ, মই ভাবোঁ, এটা ছেক্সুৱেল যিটো ইণ্ডিপেণ্ডেঞ্চৰ কাৰণে যিটো আকাংক্ষা, বা যিটো ছেক্সুৱেল ডমিনেঞ্চৰ বিৰুদ্ধে যিটো প্ৰটেষ্ট, আকাংক্ষাতকৈ ডমিনেঞ্চৰ বিৰুদ্ধে প্ৰটেষ্ট, আৰু সেই কথাটোৱে মই ভাবোঁ দময়ন্তীক অতি সুন্দৰ আৰু এটা শ্ৰদ্ধা কৰিবলগীয়া চৰিত্ৰ কৰি তুলিছে। আমি ভাৰতীয় সাহিত্যতেই হওক বা বিশ্ব সাহিত্যতে এটা বস্তু দেখা পাওঁ যে নাৰীৰ দেহটোৱে নাৰীৰ আত্মাক সদায় হেঁচা মাৰি ধৰি থাকে। আপোনাৰ লাকা এটা বৰ সুন্দৰ কথা কৈছিল, ছেক্সুৱেলিটি ইজ এ নেম ডেট কেন বি গিভেন টু এ হিষ্টৰিকেল কনষ্ট্ৰাক্ট। মই যেতিয়া সাধাৰণ পাঠক হিচাপে মামণি ৰয়চম গোস্বামীৰ গল্পবোৰ পঢ়োঁ, উপন্যাসৰ চৰিত্ৰবোৰ পঢ়োঁ, তেতিয়া মই এটা কথা উল্লেখ কৰোঁ যে মানে উপলব্ধি কৰোঁ যে মামণি ৰয়চম গোস্বামীৰ নাৰী চৰিত্ৰই দেহেৰে উপলব্ধি কৰিব লগা কথা দেহেৰেই উপলব্ধি কৰিছিল,
গতিকে তার মাজেরে ফুটি উঠা প্রেম অথবা প্রতিবাদর স্বরূপ নারী পুরুষর নির্বিশেষে সকলোরে ক্ষেত্র প্রত্যয়জনক হব পাৰিছে। দ্বিতীয়তে যেটা পলিটিক্যাল কনসিয়াসনেসর কথা আহে, এটো সঞ্জীবে অত্যন্ত সুন্দরভাবে দেখাইছে। পলিটিক্যাল কনসিয়াসটো তেওঁৰ বাবে তেখেতৰ বাবে এটা কনস্ট্রাক্ট নাছিল, মই উপলব্ধি কৰো তেখেতৰ বাবে এটা কনস্ট্রাক্ট নাছিল, তেখেতৰ পলিটিক্যাল ডেফিনেটলি পলিটিক্যাল তেখেতৰ এটা আগ্রহ আছিল। এই যে জাতীয়তাবাদ অসমীয়া ল'ৰাখিনি ভাল হওক বুলি ভুলক্রমে হলেও যে তেওঁ এটা আন্দোলনৰ বা আলফাৰ কথাখিনিৰ লগত জড়িত হ'ব বিচাৰিছিল, এইটো পলিটিক্যাল কনসিয়াসনেস সামান্যতম নাথাকিলেও এই কথাটো সম্ভৱ নহয়। দ্বিতীয়তে কিহৰ বাবে মামণি ৰয়ছম গোস্বামী সদায় আন্তর্জাতিক হৈ থাকিব, আন্তর্জাতিক যেটো রূপমে বৰ সুন্দৰভাৱে কৈছে যে ভাষাটোৰ কথা কলে নিঃসন্দেহে দতাল হাতী ৰুৱে খোৱা হাউদাৰ যি ভাষা সেই ভাষাটো উজনিৰ কাৰণে অলপ টান লাগিব পাৰে। ঠিক সেইদৰে অহিৰণ, মামৰে ধৰা তৰোৱাল বা চেনাবৰ সোঁত এইখিনিৰ যিটো বিষয়বস্তু সেইখিনিও আমাৰ কাৰণে টান লাগিব পাৰে। কিন্তু তেখেতে ভাৱ, প্ৰথম কথাটো ভাৱ থিম, দ্বিতীয় কথাটো হৈছে ভাষা, ভাষাৰ যিটো নিৰ্দিষ্টতা সেই নিৰ্দিষ্টতাৰ ওপৰৰ তেখেতে এটা নিৰপেক্ষ অৱস্থানলৈ তেখেতে গতি কৰিবলৈ সক্ষম হৈছিল, যিটো অসমীয়া কোনো লেখকেই সম্ভৱ হোৱা নাছিল। আৰু বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ক্ষেত্ৰত এইটো যে এটা কনচিয়াছ এটা এফৰ্ট আছিল, আৰু মামণি বাইদেউৰ ক্ষেত্ৰত যে এইটো কনচিয়াছ এফৰ্ট নাছিল, সেই কথাটো দুয়োজনক তুলনা কৰিলেই ধৰিব পাৰি। শেষত মই আৰু এটা কথা কওঁ যে মামণি ৰয়ছম গোস্বামীৰ মানে উত্তৰণ কিমান ঘটিল সেই কথাটো এটা পিছৰ কথা। ডেফিনেটলি তেখেতৰ দৰে বিদ্যায়তনিক দৃঢ়তা থকা, অত্যন্ত আৱেগিক চৰিত্ৰ থকা আৰু ইণ্টেলেকচুৱেল কথাবোৰৰ প্ৰতি আগ্ৰহ থকা ব্যক্তিজনৰ বিদ্যায়তনিক হেৰিটো ধৰিবই, কিন্তু তাৰো ঊৰ্ধত বা তাৰো ওপৰত মই এটা কথা বিশ্বাস কৰোঁ, মামণি ৰয়ছম গোস্বামী লেখক হিচাপে সেই মানৱ সত্তাৰ অংশীদাৰ আছিল, আৰু সেই মানৱ সত্তাৰ অংশীদাৰ হিচাপে ঔপন্যাসিক হিচাপে তেওঁ যিবোৰ চৰিত্ৰ ৰূপায়ণ কৰিছিল সেই চৰিত্ৰসমূহ কিন্তু সম্পূৰ্ণৰূপেই বাস্তৱ জগতৰ চৰিত্ৰ আছিল, আৰু সেই বাস্তৱ জগত কিন্তু সেই বাস্তৱ জগতৰ এটা নিজস্ব ভৌগোলিক চৰিত্ৰ নাথাকে। আৰু মই ভাবোঁ তেখেতে কোনো স্থানীয় পৰিচয় থকা বুলি উপন্যাস লিখা নাছিল, লোকেল কেৰেক্টাৰ আজিকালি আমি যি বুলি কওঁ সেইবোৰ বুলি তেওঁ উপন্যাস লিখা নাছিল। তেওঁৰ উপন্যাসৰ চৰিত্ৰ ভাৰতবৰ্ষৰ বিভিন্ন অংশৰ পৰা যে তুলি আনিব পাৰিছিল এইটো বাইদেৱে ৰত্না বাইদেৱে সোধাৰ দৰে তেওঁ বহল মানৱতাবোধৰ আৰু ক'ব নোৱাৰাকে ভিতৰত সম্পৃক্ত হৈ থকা অতি সচেতন, হয়তো সচেতন ৰাজনৈতিক চেতনা, তাৰ প্ৰকাশভংগী হয়তো সচেতন নাছিল, তাৰ বাবে তেওঁৰ কথাখিনি সম্ভৱ হৈছিল। আৰু তেওঁ চৰিত্ৰত মানুহে মানুহৰ দৰে, নাৰীয়ে নাৰীৰ দৰে ব্যৱহাৰ কৰিছিল, আৰু এই ব্যৱহাৰৰ বাবেই মই ভাবোঁ তেখেত অসমীয়া সাহিত্যৰেই নহয় সৰ্বভাৰতীয় ক্ষেত্ৰতো এজন অন্যতম প্ৰতিভাশালী লেখক হিচাপে সদায় সমাদৃত হৈ ৰ'ব। এইখিনি কথা কৈ এই কথাখিনি ক'বলৈ সুবিধা দিয়াৰ বাবে মই আটাইকে ধন্যবাদ দিছোঁ, আৰু মই বিশেষকে ধন্যবাদ দিছোঁ আজি এই নতুন লেখকসকলক, আমাৰ সঞ্জীৱ পল, অংকুমণি, ৰূপম, ডালিম সকলোৱে অতি সুন্দৰভাৱে ক'লে। এইখিনি কৈ মই মোৰ কোৱাখিনি শেষ কৰিছোঁ। ধন্যবাদ। ধন্যবাদ অৰিন্দম বৰগদকী। আজি আমি প্ৰায় দুঘণ্টা সাত মিনিট ধৰি কেৱল মামণি ৰয়ছম গোস্বামী সাহিত্যৰ ওপৰত আমি আলোচনা কৰিলোঁ, কিন্তু আমি নাভাবোঁ যে দুঘণ্টা কিয়, আমি দুদিন বা তাতোকৈও বেছি সময় ধৰি যদি আমি নিৰৱচ্ছিন্নভাৱে তেখেতৰ সাহিত্যৰ কথাবোৰ পাতি থাকোঁ তথাপিও কিন্তু শেষ হৈ নাহিব। যি নহওক, আমাৰ শ্ৰদ্ধাৰ যিসকল দৰ্শক আৰু দৰ্শকে আমাৰ এই অনুষ্ঠানটো চালে, তেখেতসকলে যিধৰণে অংশগ্ৰহণ কৰিলে আমি অতি উৎসাহিত হৈছো। তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছো, আমাৰ সকলো আলোচকক আমি ধন্যবাদ জ্ঞাপন কৰিছো। অনাগত দিনত নিজাইন আলোচনীৰ উদ্যোগত আমি নিশ্চয় এনেধৰণৰ কথা বতৰা আকৌ পাতিবলৈ আমি সক্ষম হম, এনেকুৱা অনুষ্ঠান আমি কৰিম। আৰু আমাৰ যি এই অনুষ্ঠান, এই আজি আমি ফেচবুক লাইভৰ জৰিয়তে আমি সম্প্ৰচাৰ কৰিছিলো, এই অনুষ্ঠান আমি ইউটিউবৰ জৰিয়তে আমি আমাৰ নিজাইন .com মেগাজিনৰ যি আমাৰ ভিডিঅ' ছেকশ্যন তাত আমি আপলোড কৰিম।
গতিকে ইয়াৰ পাছতো যিসকলে এই আলোচনা শুনিবলৈ বিচাৰে তেওঁলোকে নিশ্চয় তাতে পাৰিব চাব পাৰিব। গতিকে মই সকলোলৈকে পুনৰ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছো, তেওঁলোকে আমাৰ অনুৰোধ ৰক্ষা কৰিলে, যথেষ্ট পঢ়া শুনা কৰি তেওঁলোকে আজি এই অনুষ্ঠানটো সফল কৰি তুলিলে। কৃতজ্ঞতা জনোৱাৰ কোনো ভাষা নাই, সকলোকে এবাৰ পুনৰ এবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাই আজিৰ অনুষ্ঠান সামৰিছো। ধন্যবাদ।